আহিছে ন Okay, so yeah, start hoise. Okay, hello everyone, welcome to Impact Career Tutorials once again. Okay, so aji ami eta amar rewind series or next part to kobole goi asu, and I hope this part will be very beneficial for you guys because this part will cover the most important Assam and Northeast specific current affairs from the month of from the month of January 2026 till the month of June 2026. ঠিক আছে তো এটু কারণে আজি ক্লাসটো অলপ দিঘলীয়া হ'ব ফাইন ইউ গাইজ হ্যাভ টু সিট বাট ডোন্ট ওয়ারি মাজত ব্রেকস থাকিব ওকে এন্ড তার লগে লগে মই এটা বস্তু কম যে এই পাস্ট 6 মান্থসৰ ফ্রম জানুয়ারি টু জুন অসম এন্ড নর্থ ইস্ট স্পেসিফিক যিমানখিনি ইম্পর্টেন্ট কারেন্ট অ্যাফেয়ার্স আমি দেখা পাইছিলো হে গুটে ইম্পর্টেন্ট কারেন্ট অ্যাফেয়ার্স খিনি মই ভিডিওটোত আনিবলে চেষ্টা কৰিছো ঠিক আছে সো আই হোপ দিস উইল বি এ ওয়ান শট ভিডিও ফর ইউ গাইজ ফর দ্য প্রিপারেশন অফ Assam and Northeast specific current affairs for the upcoming APSC Prelims. ঠিক আছে so without further ado let us begin with the class. Okay, so these are the topics that we need to cover. এখিনি আমার মই গুটেখিনি ভিডিওতে টপিক অফ মানে কন্টেন্টস লৈ আহু তো কন্টেন্ট পেজ হয় এটো আমার ঠিক আছে here you can see 20 topics আর ইয়ারে ভিতর তোমালোকে এটা টপিক দেখিছা স্পিচিজ ইন নিউজ রাইট স্পিচিজ ইন নিউজ দেখিছা তোমালোকে তো স্পিচিজ ইন নিউজৰ ভিতৰত আৰু কেইটামান সাব টপিকস থাকিব মানে স্পিচিজ নিউজ বুলি কলো কেবাটা স্পিচিজ নিউজৰ আছিল তো ইয়াৰ ভিতৰত সাব টপিকস আমি কেবাটা দেখা পাম ঠিক আছে তাৰ লগে লগে তোমালোকে চাবা মই আৰু কেইটামান ডিভিজনস কৰিছো যেনেকে awards and recognitions next হৈ গল আদাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ লগত ৰিলেট হৈ থকা যিখিনি কাৰেন্ট এফেয়াৰ্স হয় হে গুটেখিনিয়ে আমি ডিসকাস কৰিম আজি ক্লাছটো ঠিক আছে ওকে আৰু লাইভ বা অনলাইন যিসকলে চাই আছা তোমালোকে এটা কাম কৰিবা প্লিজ শ্বেয়াৰ দিছ ভিডিঅ' উইথ অল ইয়ৰ ফ্ৰেণ্ডছ চ' ডেট বেছিতকৈ বেছি মানুহ আমাৰ লগত জড়িত হ'ব পাৰে অ'কে অল ৰাইট চ' দ্য ভেৰি ফাৰ্ষ্ট কাৰেণ্ট এফেয়াৰ যিটো মই আনিছোঁ আজি ডেট ইজ জুবিন হিউজ চাপৰি ইনিচিয়েটিভ অ'কে আমাৰ আজি ক্লাছটো আমি আমাৰ মৰমৰ জুবিন দাক শ্ৰদ্ধা আৰু শ্ৰদ্ধাঞ্জলি জনাই আমি এই ক্লাছটো আৰম্ভ কৰোঁ আৰু সেইকাৰণে গতিকে মই কি কৰিছোঁ তেওঁৰ কাৰেণ্ট এফেয়াৰ লগতে মই ক্লাছটো ষ্টাৰ্ট কৰিব বিচাৰিছোঁ ঠিক আছে চ' এটা ইনিচিয়েটিভ আছিলে জুবিন হিউজ চাপৰি ইনিচিয়েটিভ ইন এ ইউনিক গ্ৰীণ ইনিচিয়েটিভ টু অনাৰ দ্য লেগেচি অফ আছামছ বিলাভেড আৰ্টিষ্ট জুবিন গাৰ্গ এ গ্ৰুপ অফ ইউথছ এণ্ড লোকেল ৰেচিডেণ্টছ ইন টিয়ক্স জাজিমুখ হেভ ট্ৰান্সফৰ্মড এ ভাষ্ট চেণ্ড বেংক অফ ব্ৰহ্মপুত্ৰ ইনটু এ গ্ল'য়িং ফৰেষ্ট নেমড ইট জুবিন চাপৰি ঠিক আছে এতিয়া ইনিচিয়েটিভটো জুবিন চাপৰি ইনিচিয়েটিভটো লোৱা ক'ত হৈছিলে টিয়কত লোৱা হৈছিলে ঠিক আছে চ' ডেট ইজ আৱাৰ কাৰেণ্ট এফেয়াৰ চ' নেক্সট আমি MCQ ডিছকাছ কৰিম এতিয়া অ'কে চি মই এটা বস্তু আগতে কৈ দিওঁ এই যিমানখিনি আমি কাৰেণ্ট এফেয়াৰ ডিছকাছ কৰিম গোটেইখিনিত MCQ মই এড কৰা নাই যিখিনি ইম্পৰ্টেণ্ট টপিকছ হয় তাতে মই MCQs এড কৰিছোঁ ঠিক আছে চ' প্ৰথম টপিক যিটো আমাৰ MCQ হয় প্লিজ চি দিছ MCQ দ্য গ্ৰীণ ইনিচিয়েটিভ নেম জুবিন চাপৰি initiative to honor Zubeen Garg has been launched in which of the following places of Assam আমি টিয়কে পাইছিলো ইয়াত মই জায়গাটো নাম সুধিছো ডিব্ৰুগড় যোৰহাট তিনচুকীয়া নৰ্থ লখিমপুৰ the answer is টিয়ক ক'ত পৰে it lies in বা নিয়াৰ যোৰহাট ঠিক আছে সো যোৰহাটৰ মানুহখিনি ইনিচিয়েটিভটো লৈছিলে ঠিক আছে সো আমি ষ্টাৰ্ট কৰিলো তেওঁৰ কাৰেণ্ট এফেয়াৰৰ পৰা এতিয়া আমি নেক্সট কাৰেণ্ট এফেয়াৰলৈ আগবাঢ়ি যাওঁ the next current affair is very important that is the Gohpur-Numaligarh tunnel right okay let me ask you one simple question Gohpur-Numaligarh tunnel মানে Gohpur-Numaligarh যেটো কানেক্টিভিটি রুট হয় বা যেটো জায়গা হয় হে তার তলতে টানেল কিয় বনাইছে সরকারে বা what is the necessity of তাতকেও সিম্পলিফাই কৰি দিও কোৱেশ্চনটো what is the necessity of building bridges in the northeast India Yeah, exactly. So, যিখিনি আমাৰ
মানে কি ক'ম যিখিনি ব্ৰিজেছ হয় যেনেকৈ মই ক'ম বগীবিল ব্ৰিজ কলীয়া ভোমোৰা ব্ৰিজ সেই ব্ৰিজখিনি মিছাইল মাৰি ভাঙি দিব পৰা যায় কিন্তু আণ্ডাৰ ৱাটাৰ যদি ব্ৰিজ থাকে তেতিয়া ভাঙিব পৰা নাযায় সেইটো গম পাইছা চ' কানেক্টিভিটিটো অলৰেডি ভাল হৈ যায় নিজে নিজে ভাল হৈ যায় কানেক্টিভিটি বাট মেইনলি ষ্ট্ৰেটেজিকেলি বহুত ইম্পৰ্টেণ্ট হৈ যায় গম পাইছা সেইটো কাৰণে এই ব্ৰিজটো কনষ্ট্ৰাক্ট কৰা হৈছিলে আমি ব্ৰিজৰ ডিটেইলছখিনি চাম ফৰ প্ৰিলিমছ আমি ব্ৰিজৰ ডিটেইলছখিনি চাম কেনেকৈ চাই লোৱা ইণ্ডিয়াছ ফাৰ্ষ্ট ইট ইজ ইণ্ডিয়াছ ফাৰ্ষ্ট ৰেল কাম ৰোড টানেল আণ্ডাৰ ৱাটাৰ টানেল ইণ্ডিয়াৰ প্ৰথম হয় এখন গম পাইছানে ইণ্ডিয়াৰ প্ৰথম আমি দুটা বস্তু পঢ়িছোঁ এতিয়ালৈকে ৰাইট ওৱান ইজ সোণালী ঘোষ দ্য ডাইৰেক্টৰ অফ কাজিৰঙা নেশ্যনেল পাৰ্ক এতিয়া কোনখন এৱাৰ্ড পাইছিলে which award did she receive this year she became the first Indian to receive that award gom pai sir she became the first Indian to receive that award aru eta ami Indian level news paisu that is Gohpur-Numaligarh tunnel will be the first India's first underwater rail cum road tunnel buji paisa yes so moi jitu hudilu hetu answer to ki hobo Sonali Ghoshe ki award paise ebar she received IUCN or Kenton Miller Award. She became the first Indian to receive that award. Aru Kaziranga director hoy teo. Hetu kane amar kane aru besi important hoy jay. Buji paisa? Yes. Muk eta bostu koba tomaloke. See, dujonok dia hoy de Kenton Miller Award. Teo logot kune paise. Co recipient kun hoy. Hetu muk koba. Moi pohai dim bar olop pasot. Okay? See. Eta bostu saba India's first acha muk etu bostu koba tomaloke world or first underwater rail cum road tunnel কোনখন হয় world first এখনটো ইণ্ডিয়াৰ ফাৰ্ষ্ট ন গম পাইছা world second India's first আৰু নেক্সট চাবা the 33.7 green field corridor field হৈ আছে এটো field হ'ব লাগে ঠিক আছে corridor will connect Gohpur NH 57 with Numaligarh NH 715 আচ্ছা আৰু এটা বস্তু সুধো তোমালোকক green field বুলি ক'লে কি বুজি পোৱা green field airport yes green field বুলি ক'লে newly constructed and brown field বুলি ক'লে কি বুজি পোৱা brown field existing to modify কৰাটো brown field ক'ব পাৰো আমি ঠিক আছে all right see next model to চাবা হা construction model is very very important here construction model to কি হৈ যায় EPC model it is constructed in the EPC model মানে কি engineering procurement and construction model to likhi loba model is very very important aru tenoka dhonor dher construction models ase ami olop pasot discuss korim we'll discuss the construction models also see it connects two railway lines also gom paisa RM FM Rongia Mukokselek line under Rongia division and FM to ki ho jay Furkating and Morioni line under Tinsukia division A directly statement form ho pare ekhini prelims gom paisa prelims directly ekhini statements form ho pare je Rongia RM FM monot rakhiba keneke monot thoba a tunnel to kunkhini lines connect kore railway lines it connects RM and FM RM buli kole Rongia Mukokseleng under Gohpur division aru FM buli kole Furkating and Morioni line under Tinsukia division এই তিনসুকিয়া ডিভিজন চাই লবা গহপুৰ ডিভিজন চাই লবা এই ডিভিজনছ খিনি ওপৰত ষ্টেটমেন্টত খেলিব পাৰে এটো জায়গা তুমি তিনসুকিয়া জায়গা বেলেগ এটা ওয়ার্ডও দি দিব পাৰে বেলেগ এটা ডিভিজন দি দিব পাৰে এটা ষ্টেটমেন্টটো ভুল হৈ যাব খালি তো ফোকাস অন দিস একদম মাইনিউট ডিটেইলছটো ফোকাস কৰা গম পাইছা সি এতিয়াও দুই সপ্তাহ আছে তো ইউ ক্যান ষ্টিল ষ্টাডি মই বুজি পাইছো যে এক্সামৰ একদম দুদিন তিনিদিন আগতো ভালকে পঢ়া নহয় কেতিয়াও মাইন্ডটো ব্লক হৈ যায় জ্যাম হৈ যায় আমাৰ বস্তুখিনি মনত নপৰে ৰাইট মোৰ লগতে হয় না সবৰ লগত হয় এটো সবৰ লগত হয় এটো দুদিন তিনিদিন আগতো আমাৰ মাইন্ডটো একদম ব্লক হৈ থাকে কাম নকৰে বাট এতিয়া দুদিন বাকি নাই ন পৰীক্ষালে দুই সপ্তাহ বাকি আছে তো ইউ ষ্টিল হ্যাভ টাইম ৰিলেক্স এণ্ড ফোকাস ওকে নেক্সট ওয়া ইট উইল কানেক্ট 11 ইকোনমিক নোডস 3 সোশ্যাল নোডস 2 টুরিস্ট নোডস এণ্ড 8 লজিষ্টিক নোডস তো বেসিক্যালি ক'ব গ'লে টুৰিজম ইকোনমিক এক্টিভিটিজ ঠিক আছে দেন তোমাৰ লজিষ্টিক এক্টিভিটিজৰ কাৰণে লজিষ্টিক বুলি ক'লে কি বস্তু ট্ৰান্সফাৰ কৰা হে গোটেইখিনিৰ কাৰণে সুবিধা কৰিব এই টানেলটোৱে ঠিক আছে
লেংথটো মনত ৰাখিবা 33.7 কিলোমিটাৰ গ্ৰীণফিল্ড কৰিডৰৰ পাৰ্ট হয় এইটো এই গোটেই কৰিডৰখনৰ পাৰ্ট হয় এখন টানেলটো ইট ইজ এ পাৰ্ট অফ দ্য 33.7 কিলোমিটাৰ গ্ৰীণফিল্ড কৰিডৰ বুজি পাইছা য়েছ নেক্সট total capital cost is rupees 18,662 crores in Assam approved by the Cabinet Committee on Economic Affairs কোনে approve কৰিছে which committee approved it is approved by the Cabinet Committee on Economic Affairs chaired by the Prime Minister of India এইটো কোৱেশ্চনো দি দিব পাৰে মানে ষ্টেট কোৱেশ্চন কি ষ্টেটমেন্টত দিব পাৰে বুজি পাইছা নেক্সট it is India's first twin tube দুটা টিউব থাকিব মানে দুটা ৰাস্তা থাকিব কানেক্টিভিটি ৰাস্তা twin tube underwater rail cum road tunnel The total cost is already কলো মই length of the tunnel length কিমান হৈ যাব see এইটো হৈছে গোটেই কৰিডৰৰ length কৈছো মই যদি অকল টানেলটো ইমূৰৰ পৰা ইমূৰলৈকে যদি টানেলটোৰ length সুদা টানেলটোৰ length হৈছে তোমাৰ 15.79 কিলোমিটাৰ বুজি পাইছানে কনষ্ট্ৰাকচন টাইমটো সুধিব পাৰে 5 years construction time will be 5 years ঠিক আছে the construction time will be 5 years okay যিসকলে লাইভ চাই আছা প্লিজ share this video okay অসম specific current affairs হয় to please share this video as much as you can okay next হোৱা আমি various construction models চাই লওঁ যিমানখিনি construction models আছে popular models সেইখিনি চাই লওঁ হা আগৰে আই বেট আগৰে তোমালোকে এইখিনি ডিটেইলছত পঢ়া নাছিলা চাগে বাট মই পঢ়া নাছিলো বাট আফটাৰ দিস কাৰেণ্ট এফেয়াৰ মই নিজেও পঢ়িলো এইটো বস্তু ঠিক আছে সি এটা মডেল হৈ গ'ল ডিবিবি মডেল বুলি ক'লে ডিজাইন বিড বিল্ড য'ত কি কৰে অলছ' ন'ন এজ ট্ৰেডিশ্যনেল মেথড ইয়াত কি হয় গভৰ্ণমেণ্ট হায়াৰ ছেপাৰেট ফাৰ্মছ ফৰ ডিজাইন এণ্ড কনষ্ট্ৰাকশ্যন ডিজাইনৰ কাৰণে বেলেগ ফাৰ্ম হায়াৰ কৰিব মানে বেলেগ কণ্ট্ৰেক্টৰ ল'ব মানে তোমাৰ কি কয় construction karne beleg contractor lobo tenukwa okay the contractor is awarded project based on the lowest bid sabse komot kaam koribo pare government tak project to di diye thik ase so this is dbb model traditional model boli koy eto design build model one single contractor handles both design and construction reduces government risk and speeds up projects delivery okay Next, আমি চাওঁ যেটো এটো মডেলত বনাইছে নুমলীগড় গহপুৰ টানেল that is the EPC model engineering procurement and construction model ইয়াত কি হয় গম পোৱা নে single contractor is hired a single contractor is hired for everything designing construction single contractor এ কৰে আৰু ইয়াৰ স্পেশালিটি আৰু এটা হয় that is it is funded 100% by the government সেইকাৰণে এটো মডেলটো যেতিয়া গভৰ্ণমেণ্টে আনিলে তেতিয়া কন্ট্ৰাক্টৰ্ছ খিনিয়ে কাম কৰিও ভাল পালে because risk nathake government of funding di diye gom paisa the private player assumes all construction risks ni private player lolo thik ase the government fully funds the project while the private player has no role in ownership maintenance or revenue collection ji revenue collect hobo sob government usorde jabo because government e fund korise to ekhini statements ahibo pare prelims statement ahibo pare ডাইৰেক্টলি Gohpur-Numaligarh টানেল বিষয় পঢ়িবা বুলি সবে APSC গম পায় তোমালোকে পঢ়িয়ে যাবা বাট এই মডেলছখিনি নপঢ়িব পাৰা ন মডেলৰ ডিটেইলছ নপঢ়িব পাৰা সেইকাৰণে মই এইটো এড কৰি দিলোঁ বুজি পাইছা য়েছ এটা মই তোমাক হে কৰোঁ এটা ইনচিডেণ্ট কওঁ ভেৰি শ্বৰ্ট যেতিয়া when I joined Impact the very first year তেতিয়া মোক কোৱা হৈছিলে মই ৰিৱাইণ্ড সিৰিজ কৰিব লাগে ফৰ কাৰেণ্ট এফেয়াৰ্ছ প্ৰিলিমছৰ কাৰণে ঠিক আছে And hey year to when I was discussing hey year to actually Ayodhya Ram Mandir inaugurate kora hoisile 2024 mo 23 ahisilo 24 prelims hoise and hey year to jete mo Ayodhya current affairs cover korisilu I don't know ki mon gol mo Ayodhya verdict dia judge hokolor naam di disilu event series and hey bosor to ki hoisile gom pone ji hokole prelims disila exact same question to repeat hoisile mane so luckily I was able to cover that current affair okay so ebosor akha korisu I hope je ekhini current affair pa jate at least eta question hole common pori jay okay yeah next model to hoy gol see BOT model build operate transfer mane contractor kiba ta project
বনালে ওন কৰিলে গভৰ্ণমেণ্টক ট্ৰান্সফাৰ কৰি দিলে সিম্পল ঠিক আছে চোৱা the BOT model is a widely used form of public private partnership in infrastructure projects providing a framework for private sector involvement in development operation and transfer of infrastructure assets ঠিক আছে in BOT model the private entity or consortium is responsible for financing and constructing the infrastructure project ইয়াত চোৱা ইয়াত ফাইনেন্সিংৰ দায়িত্ব আহি যায় প্ৰাইভেট প্লেয়াৰৰ ওপৰত গম পাইছানে আগৰটোত কি দেখিছিলো আমি গভৰ্ণমেণ্টে 100% ফাণ্ড কৰে APC ইয়াত কিন্তু প্ৰাইভেট প্লেয়াৰে ফাণ্ডিং কৰিবলগীয়া হয় সেই ডিফাৰেন্সখিনি লিখি লোৱা পাৰিলে জাষ্ট ডিফাৰেন্সখিনি লিখি লোৱা ৰাইট ডাউন দোজ ডিফাৰেন্সেছ আৰু কোনে ফাণ্ডিং কৰে সেই ডিফাৰেন্স এই বস্তুখিনিয়ে আহিলে বুজি পাইছা Okay. So তোমালোকে জাস্ট এইটো চাব লাগে EPC মডেলত গভৰ্ণমেণ্টে 100% ফাণ্ডিং দিয়ে ওকে BOT মডেলত বিল্ড অপাৰেট ট্ৰান্সফাৰ মডেলত 100% ফাণ্ডিং কাৰ থাকে মানে 100% মানে ফাণ্ডিং কোনে দিয়ে প্ৰাইভেট প্লেয়াৰে দিয়ে আৰু পাছত গভৰ্ণমেণ্টক ট্ৰান্সফাৰ কৰি দিয়া হয় ওকে At the end of the concession period ownership and operational control of the infrastructure assets are transferred to the government or the relevant public authority গভৰ্ণমেণ্টক লাষ্টত দি দিয়া হয় ঠিক আছে এটা কনসেশন পিৰিয়ড থাকে হা এইটো পিৰিয়ড লকে সাপোজ বিশ্ব ইজ এ কন্ট্ৰাক্টৰ হি এটা ব্ৰিজ বনালে তো বনোৱাৰ পিছত যিমান পিৰিয়ড কাৰণে তাৰ মানে টাইমটো থাকিব সেই টাইম লকে তাৰ ওনাৰ হি উইল বি দা ওনাৰ অফ দ্যাট ইনফ্ৰাষ্ট্ৰাকচাৰ তাৰপিছত গভৰ্ণমেণ্টক ট্ৰান্সফাৰ কৰি দিব সেইটো নেক্সট হৈ গ'ল তোমাৰ BOO মডেল ইয়াত তোমালোকে দেখিছাই দ্য প্ৰাইভেট পাৰ্টনাৰ বিল্ডছ owns and operates the facility permanently ইয়াত লিখা আছে ন বিল্ড ওন অপাৰেট ট্ৰান্সফাৰটো লিখা নাই ইয়াত সেইকাৰণে ট্ৰান্সফাৰ নহয় এইটো মডেলত নেক্সট বুট মডেল হৈছে কি দ্য প্ৰাইভেট প্লেয়াৰ owns the facility during the concession period then transfers ownership back to the government বুট মডেলত লিখা আছে বিল্ড ওন অপাৰেট ট্ৰান্সফাৰ নেক্সট হৈ গ'ল DBFOT মডেল ইয়াত কি হৈছে চোৱা ডিজাইন বিল্ড ফাইনেন্স অপাৰেট সব কৰা হৈ গ'ল আৰু লাষ্টত দি দে ট্ৰান্সফাৰ মডেল গম পাইছা এইখিনি হৈছে কেইটামান কনষ্ট্ৰাকশ্যন মডেলছ মই কিয় ক'লোঁ বিকজ গহপুৰ-নুমলীগড় টানেলত কনষ্ট্ৰাকশ্যন মডেলছৰ কথা আহিছিলে ঠিক আছে য়েছ আৰু এটা আছে হাইব্ৰিড NUT মডেল ইন্ট্ৰডিউচড ইন ইণ্ডিয়া টু ৰিভাইভ হাইৱে প্ৰজেক্টছ কাৰণে অনা হৈছিলে ইয়াত চোৱা কষ্টটো কেনেকুৱা হয় গভৰ্ণমেণ্টে 40% পে কৰে remaining 60% is invested by the private developer and recovered later as annuities এটো লিখি লোৱা HAM মডেলটোৰ এই পেমেন্ট শেয়াৰিং পাৰ্চেন্টেজ বা ৰেশিওটো লিখি লোৱা ৰেশিওটো 40-60 হয় হা 40 হৈ গ'ল তোমাৰ গভৰ্ণমেণ্ট 60 হৈ গ'ল তোমাৰ প্ৰাইভেট এন্টিটি The private player is responsible to construct and hand over the roads to the government, which will collect toll gate লগাই দিব তাৰপিছত ঠিক আছে তো HAM মডেলটো মানে আজিত নটো দেখিছা মানে গহপুৰ-নুমলীগড় টানেলটো EPC মডেলতে বনোৱা হৈছে ঠিক আছে মানে য'ত গভৰ্ণমেণ্টে 100% ফাণ্ডিং কৰে তাত কণ্ট্ৰেক্টৰ্ছখিনিয়ে সাহস পায় কাম কৰিবলৈ বেছিক লজিকটো এইটোৱে হয় আৰু গম পাইছা MCQ টাইম See this. Which of the following PPP models involves the private entity assuming responsibilities for designing, constructing, financing, operating and maintaining an infrastructure project with the ownership transferred to the government or relevant authority at the end of the concession period? Sop koribo last transfer di dibo. কি হ'ব Are you sure? কি হ'ব answer see সব কৰে constructing financing operating designing ও কৰে what will be the answer here
মই লাইভ চেটত বি পাইছোঁ আনচাৰ ডিজাইন বিল্ড ফাইনেন্স অপাৰেট ট্ৰান্সফাৰ লিখাই আছে ইয়াত ডিজাইন কনষ্ট্ৰাক্ট ফাইনেন্স অপাৰেট মেইনটেইন আনচাৰটো বি লিখাই আছে অপশ্যনটো মানে অপশ্যনটো ভালকৈ পঢ়ি লোৱা সেইকাৰণে তোমালোকৰ ফাৰ্ষ্ট ৰেছপনচিবিলিটি কি হ'ব লাগে প্ৰিলিমছত কি হয় গম পোৱা নে ৰিডিং দ্য কুৱেশ্যন ভেৰি প্ৰপাৰলি মানে তোমাৰ প্ৰথম দায়িত্ব এইটোৱে হ'ব লাগে যে কুৱেশ্যনটো ভালকৈ পঢ়া আৰু বহুতৰ এটা মানে ফ্লাকচুৱেশ্যন আহে মাইণ্ডত কি আহে গম পোৱা নে যেতিয়া এটা কুৱেশ্যন পঢ়ি থাকে সেইটো কুৱেশ্যন বাদ দি বেলেগ এটা কুৱেশ্যন যদি চকু গুচি যায় এইটোও নোৱাৰোঁচোন এনেকুৱা হৈ যায় ডোণ্ট ডু দেট ৱেন ইউ আৰ ইন এ কুৱেশ্যন ৰিমেইন ষ্টিক টু দেট কুৱেশ্যন সেই কুৱেশ্যনটোতে থাকিবা বেলেগত নাযাবা সেই কুৱেশ্যনটো ভালকৈ পঢ়িবা তাত এটা এটা ৱৰ্ড ভালকৈ পঢ়িবা ট্ৰাই টু এনালাইজ দেট কুৱেশ্যন সেইটো কাৰণে ইউ হেভ টু বি মাইণ্ডফুল ইউ হেভ টু ইউজ ইয়াৰ প্ৰেজেঞ্চ অফ মাইণ্ড ঠিক আছে এইটো আৰু ভালকৈ পঢ়া হ'লে আনচাৰটো কুৱেশ্যনতে আনচাৰ দিয়া আছে ইয়াত বেছি পঢ়িবলৈ দৰকাৰেই নাই বুজি পাইছা অ'কে এনিৱেজ নেক্সট টপিকলৈ আগবাঢ়ি যাওঁ এতিয়া আছাম ষ্টেট ইণ্টাৰিম বাজেট 2026-27 অ'কে আমি সকলোৱে গম পাওঁ যে ইণ্টাৰিম বাজেট কেতিয়া ওলায় ইন দ্য ইয়েৰ অফ দি ইলেকশ্যন ৰাইট ইণ্টাৰিম বুলি ক'লে দেট ইজ নট এ পাৰ্মানেণ্ট বাজেট দেট ইজ what can we say a temporary kind of a budget আমি পঢ়িছো ন ইণ্ডিয়ান মডাৰ্ণ হিষ্ট্ৰীত ইণ্টাৰিম গভৰ্ণমেণ্ট আছিলে ৰাইট ভাইচৰয় আৰু কমাণ্ডাৰ ইন চিফ ব্ৰিটিছ আছিলে বাকী চব ইণ্ডিয়ান মেম্বাৰ্ছ আছিলে দুটা কেবিনেট পঢ়িছিলোঁ আমি ইণ্টাৰিম গভৰ্ণমেণ্টৰ য়েছ চ' ইয়াত তোমালোকে মই সেইকাৰণে এইবাৰ চিন্স ইণ্টাৰিম গভৰ্ণমেণ্ট আছিলে কাৰণে ইণ্টাৰিম বাজেট আছিলে কাৰণে আমি বেছি বস্তু দেখা নাপালোঁ ইয়াত বাট আমি কেইটামান ডাটা পঢ়িবলগীয়া হ'ব সেইকাৰণে মই এড কৰিছোঁ ইয়াত চোৱা Finance Minister Ajanta Niyog presented a rupees 62,294.78 crore vote on account budget. এই ডাটাটো চাই ল'বা নাম্বাৰটো গোটেইটো মনত থোৱাটো পচিবল নহয় বাট ওচৰ মানে এপ্ৰক্স এটা ভেলিউ এটা চাই ল'বা নেক্সট চাবা আমাৰ অসমৰ এইম কি হয় ইকনমিক এইম কি হয় দ্য ষ্টেট এইমছ টু বিকাম এ rupees 10 lakh crore ইকনমি বাই 2028 এইটো ইম্পৰ্টেণ্ট হয় ইণ্টাৰিম বাজেটত এইটো কথা কোৱা হৈছিল ঠিক আছে তো 10 লাখ ক্ৰ'ৰ ইকনমি বাই 2028 হোৱা কথা কৈছিলে গম পাইছা চ' দিছ ইজ এ ভেৰি ইম্পৰ্টেণ্ট থিং ফৰ আছ নেক্সট অসমৰ ষ্টেট GDP ইজ প্ৰজেক্টেড এট rupees 8.71 লাখ ক্ৰ'ৰ আৰু গ্ৰ'থ ৰেটটো কিমান হৈ যাব 16.93% অ'কে সেই এইখিনি ডাটাই মই এড কৰিছোঁ ইয়াত বাকী মই ইমান এড কৰা নাই ইণ্টাৰিম বাজেটত অ'কে Okay, so growth rate to hoise 16.93%. Aim to ki hoy rupees 10 lakh crore economy by 2028. ठीक है सर 2 বছৰ পাছত we hope we achieve this feat. Fine? Okay. MCQ time. Please see this. কি হ'ব আনসাৰটো Which article of the Indian Constitution requires states to present their annual financial statement? Read the options very properly. Remember your Indian polity classes very properly. B. দুটা আনসাৰ পাইছোঁ মই ইয়াত যিসকলে বহি আছে তেওঁলোকে দুটা আনসাৰ দিছে এটা অপশ্যন চি কৈছে এজনে কৈছে অপশ্যন বি কাৰেক্ট আনসাৰটো কি হ'ব এতিয়া ইউ কেন ইউজ ইয়ৰ ফোনছ অলছ' চেক চাই লোৱা এবাৰ because this is a very static part articles hoy Indian polity static portion hoy to you guys can check C are you sure C to is a central budget requires states to present their annual financial statement states of budget থাকে ন states of annual financial statement থাকে তাৰ আৰ্টিকেল কি হয় হেতু সুধিছো মই it is article 202 হেকানে এড কৰিলো তো কোৱেশ্চন মই এবাৰ এটো আহিব পাৰে
ইণ্টাৰিম বাজেটত বেছি বিশেষ একো বস্তু নাই কিন্তু ষ্টেট বাজেটৰ আৰ্টিকেল দি দিব পাৰে চি ইণ্টাৰিম বাজেটৰ বিষয়টো আমাৰ কনষ্টিটিউশ্যনত বিশেষকৈ মেনশ্যন কৰা নাই বাট ষ্টেট বাজেট দিব পাৰে ন বিকজ এবাৰ ষ্টেট ইলেকশ্যনছ হৈছে আৰ্টিকেল 202 হয় ৰিমেম্বাৰ ইট ভেৰি ভেৰি প্ৰপাৰলি চি পাৰ্ট কোনটো হয় এতিয়া উইচ পাৰ্ট যদি ষ্টেটছৰ কথা কৈছে অবভিয়াছলি ইট উইল বি পাৰ্ট 6 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ৰাইট পাৰ্ট 6 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন হয় এইটো অ'কে এইটো ষ্টেট ফিনান্সিয়েল এডমিনিষ্ট্ৰেশ্যনৰ কথা পাতে আৰ্টিকেল 202 ষ্টেট ফিনান্সিয়েল এডমিনিষ্ট্ৰেশ্যনৰ কথা পাতে চিম্পলি ক'বলৈ গ'লে ষ্টেটছখিনিক এনুৱেল ফিনান্সিয়েল ষ্টেটমেণ্ট প্ৰেজেণ্ট কৰিবলৈ বাজেট প্ৰেজেণ্ট কৰিবলৈ কয় আৰ্টিকেল 202 ৰাইট ইজ ইট ক্লিয়াৰ য়েছ চি whenever এটা বস্তু take it as a suggestion from my side whenever you study about the president or any central part of the any part of the constitution which deals with the center it is mandatory for you guys to study the same about the states also বুজি পাইছা কিয় কৈছো মই because suppose basic example দিব গলে ordinance making power of the president article 123 Governor ordinance making power আছে নে article 213 ঠিক আছে আচ্ছা writ issuing power of the supreme court article 32 writ issuing powers of the high courts 226 আচ্ছা দুইটা মাজত ডিফারেন্স কি হয় হাই কোর্টসৰ writ making power fundamental right of part নহয় Supreme Court or writ power is a part of fundamental right and Supreme Court writ power kintu olop kom high courts or basic kintu next topic ole ag bhahi jao etia ami Assamese film not a hero earns recognition at the Berlin International Film Festival filmmaker kun hoy who is the filmmaker not a hero it is Rima Das Assamese filmmaker Rima Das has brought global recognition to regional cinema as her coming of age film Not a Hero received the special mention award at the Berlin International Film Festival 2026 okay the film premiered in generation K+ section see generation K+ section Berlin Film Festival focuses on children and youth narratives a topic to actually award dot cover kobo lagisile but bhulote yat ahi gol eku nai cover kori law thik ase About the film, written and directed by Rima Das, produced by Rima Das and Fran Borgia under Flying River Films. Etu likhilwa. The Rima Das logot kune produce korise. Teo likhise direct korise. Kinu produce kora manu aru teo logot ase. Aru ejon ase. That is Fran Borgia under Flying River Films. Under Flying River Films. Okay. Remember it very, very properly. Starring Bhuman Bhargav Das, Sukanya Borua and Minmoy Das. Actors kun kun hetu likhi lo para. Starring Bhargav Das, Sukanya Borua and Minmoy Das. Okay? Music composed by Pallav Talukdar. Story car hoy. The story theme to ki hoy. Story revolves around an 11-year-old boy navigating displacement between the urban and rural worlds. Okay, theme di dibo pare. Jeneke ami discuss koriye asilu. Mo tumak sorry, mo tumak hedna eta theme koisilu. There is one novel by the name Crimson Spring. Koisu no? Crimson Spring jitu novel hoy. He Crimson Spring novel to likhisile kone Navtej Sharma likhisile. Thik ase? English language ot এই বছৰ সাহিত্য একাডেমি অ্যাওয়ার্ড পাইছে ইয়াৰ থিমটো কি হয় হোৱাট ইজ দ্য থিম অফ ক্ৰিমসন স্প্ৰিং সো ক্ৰিমসন বুলি ক'লে কি হ'ব ৰেড ডিপ ৰেড স্প্ৰিং বুলি ক'লে দ্য মান্থছ অফ এপ্ৰিল মে এইখিনি মান স্প্ৰিং হৈ যায় তো এপ্ৰিল ৰঙা কেতিয়া হৈ গৈছিল অবভিয়াছলি 13th এপ্ৰিল 1919 জেলিয়ানৱালা বাগ তো তোমালোকে MCQ
ইয়াৰ বিষয়ে নপঢ়াকে জাষ্ট বাই ইউজিং ইয়ৰ কমন চেন্স লজিক তোমালোকে অপশ্যন দেখি তোমালোকে টিক কাৰেক্ট কৰিব পাৰা অপশ্যনত জেলেনৱালা বাগ থাকিবই যদি থিমৰ কথা সোধে ক্ৰিমছন স্প্ৰিঙৰ ঠিক আছে সেইকাৰণে থিমছ সোধে হা APSC জেনেৰেলি থিমছ সুধিব পাৰে চ' মই কি কৈছোঁ তোমালোকক প্লিজ গ' থ্ৰু দ্য থিমছ অলছ' দেট ইজ ইয়ৰ ৰেছপনচিবিলিটি অ'কে এখন কিতাপ যদি তোমালোকে চোৱা কিতাপ বিষয়ে যদি পঢ়া APSC কাৰণে তেতিয়া কিতাপখনৰ থিম চোৱাটো দায়িত্ব হয় তোমালোকৰ অ'কে মুভি থিমো মই কৈ দিছোঁ চোৱা story revolves around an 11-year-old boy navigating displacement between the urban and the rural worlds Berlin ক'ত আছে where is Berlin Berlin wall বিষয়ে পঢ়ো আমি ইন্টাৰনেশ্যনেল ৰিলেশ্যনত Berlin wall disintegrate হৈ গৈছিলে right where is Berlin Berlin yes Berlin ক'ত আছে Berlin yes it is Germany simple The Berlin International Film Festival established in 1951 is one of the big three global film festivals along with Cannes and Venice Film Festival logot this is considered to be big three film festivals okay Cannes Film Festival hoy goisile kedman agon mon next rewind series jito amar last rewind series hobo next week jito ahibo tat moi to cover koram Cannes bikhoy cover koram tat thik ase aru he last jito rewind series hobo tat only May aru June or national international current affairs cover hobo only ঠিক আছে that will be a short video বেছি দীঘলে নাথাকিব last hobo okay yeah MCQ time see এনেকুৱা ধৰণৰ MCQ attempt কৰা তোমালোকৰ steps মই কৈ থাকো তোমাক সদায় আজিও কৈ দিও this is your step 1 প্ৰথম এটো পঢ়িবা step 1 step 2 is not this step 2 is this কি সুধিছে কাৰেক্ট সুধিছে না ইনকাৰেক্ট সুধিছে ইয়াতে বহুত ষ্টুডেন্টছৰ কনফিউজ হয় আৰু ইয়াতে বহুত ষ্টুডেন্টছে মিস্টেক কৰে সো কাৰেক্ট সুধিছে নাও গো ফৰ দিস স্টেটমেন্টস দেন কাম টু দিস অপশনস স্টার্ট A কৈছা are you sure it is one of the big three international film festivals correct হয় It has been held annually in Berlin since 1951. Correct hoy. The generation section focuses only on documentary films about politics. Eto incorrect hoy. So answer is 1 and 2 only. ठीक है 1 and 2 only. Okay. Wait. Okay. মনত থাকিব not a hero বিষয় চাই লবা আকৌ চাইলো আমি সোয়া written and directed by Rima Das produced by Rima Das plus Fran Borgia okay under Flying River Films etu ahibo pare starring Bhargav Das Sukanya Borua and Minmoy Das theme to ki hoy movie ba content to hoy gol 11-year-old boy navigating displacement between urban and rural worlds okay bas simple next the Guwahati Science City inaugurated in Sonapur Tepesia near Guwahati by the Chief Minister. Okay, Science City features ki hoy ami sailom. Science City Guwahati is the first large-scale science education and public science communication center in Assam. Okay, the project location sailoba projector. The project is located at Tepesia in Sonapur on the outskirts of Guwahati. It is spread across 82 acres of land. Hetu saba. So location sailoba Tepesia in Sonapur. ठीक है Okay. Agencies, implementing agencies develop under the scheme for promotion of culture of science of the Ministry of Culture. So it falls under the Ministry of Culture. Ministry udibo pare. Kunkhon ministry under pore. Directly udibo pare. So Ministry of Culture under pore. Jointly implemented by National Council of Science Museums plus Science and Technology Department of Government of Assam. ठीक है See. এইটো ইম্পৰ্টেণ্ট হয় এইটো লিখি লোৱা সায়েন্স সিটি বিষয়ে এই ডাটাটো ইম্পৰ্টেণ্ট হয় ৰাইট ডাউন দিস ডাটা okay So develop
under the scheme for promotion of culture of science, ঠিক আছে, of the Ministry of Culture and jointly implemented by National Council of Science Museums plus Science and Tech Department of the Government of Assam. Okay, so see, you guys can imagine from this current affair only যে GS3 বুলিয়ে নহয়, Science and Tech আমাৰ গোটেই সিলেবাসৰ কাৰণে কিমান ইম্পৰ্টেণ্ট হৈ গ'ল আজিকালি টাইমত, right? Because in every field you go, you will require science and technology. ঠিক আছে, that's it. Features কি কি হয়? Features হৈ গ'ল Eureka Pavilion, interactive exhibits demonstrating scientific concepts, Space Odyssey Gallery, exhibits on astronomy, space exploration and planetary science, Science Discovery Center, planned for hands-on learning and innovation, Science Park, an outdoor scientific learning space with interactive installations. Okay, ekhini oha chances iman nai, but if you want you can write it down. But he departments kini ahibo, ministry kini ahibo pare, statements or ahibo pare, departments ahibo pare. Okay, okay, all sobore likhi. Along with the inauguration of Science City, 5 district level science centers were also launched in Bongaigaon, Dadara, Amingaon, Koliabor, Majuli and Silchar. Eto additional information eto likhi lo para ha. Science centers ketaman khula hoise, Science City logote kot khula hoise Bongaigaon, Amingaon, Koliabor, Majuli and Silchar. Okay, write these down. Okay, হৈ গ'ল। ক'ত ক'ত আছিলে? বঙাইগাঁও, আমিনগাঁও, কলিয়াবৰ, মাজুলী এণ্ড শিলচৰ। MCQ টাইম। শিওর নে? 51 এ কি হয়? ফান্ডামেন্টাল ডিউটিজ। ইয়েস, it is fundamental duties. Okay, খালি হেতু কৈ থলে নহব। 51A কোনখন লাইনত লিখা আছে? টেল মি দ্য লাইন অলসো একৰ্ডিংলি। আছে ন? কোৱা তোমালোকে মোক, সেইটো মই সুধিছোঁ তোমালোক। আমি পঢ়ো ন, যেনেকে 51A যদি আমি কওঁ 51A জি কথা যদি আমি কওঁ, জি বুলি ক'লে মই সেইদিনা কৰাইছিলোঁ গ্ৰীণ, that means environmental কথা পাতে। তো সাইন্টিফিক টেম্পৰৰ কথা 51A কোনখন জেগাত লিখা আছে? বিকজ একেবাৰে শেষৰখনত কি লিখা আছে? এডুকেশ্যন কথা দিয়া আছে। সাইন্টিফিক টেম্পৰ কোনখনত দিয়া আছে? এই মই ABCD কে সুধিছোঁ তোমালোকক, সিকুৱেন্সটো মোক কোৱা। অনলাইন যিসকলে চাইছা তোমালোকে মোক কোৱা কোনখন ক্লজ, ক্লজ বুলি কয় এইটো, ঠিক আছে? কোনখন ক্লজত মেনশ্যন কৰা আছে? ইট ইজ মেনশ্যনড ইন ক্লজ H. ক্লজ Hত সাইন্টিফিক টেম্পৰ কথা দিয়া আছে, এণ্ড সেই বস্তুটো প্ৰমোট কৰিবলৈ ক'ব পাৰোঁ আমি যে ইট ইজ এ কাইণ্ড অফ এ প্ৰমোশ্যন অফ দ্য ফাণ্ডামেণ্টেল ডিউটিজ। ঠিক আছে? ফাণ্ডামেণ্টেল ডিউটিজ ৰেকমেণ্ড কৰা কমিটিৰ নাম কি আছিলে? চৰ্দাৰ চৰণ সিং কমিটি। ঠিক আছে? 1999ত আৰু এখন কমিটি আহিছিলে ফাণ্ডামেণ্টেল ডিউটিজ ওপৰত কথা পাতিছিলে। ফাণ্ডামেণ্টেল ডিউটি ৰেকমেণ্ড কৰা কমিটি হৈ গ'ল তোমাৰ চৰ্দাৰ চৰণ সিং কমিটি, ৰাইট? 1999ত আৰু এখন কমিটি আহিছিলে ফাণ্ডামেণ্টেল ডিউটিৰ ওপৰত কথা পাতিছিলে, দেট ইজ দ্য বৰ্মা কমিটি। অ'কে, আচ্ছা, ফাণ্ডামেণ্টেল ডিউটিজ ক'ৰ পৰা লোৱা হৈছে?
ক'ৰ পৰা লোৱা হৈছে ৰাছিয়া বা সেই টাইমত USSR ঠিক আছে লেট মি আস্ক ইউ ওৱান মোৰ কুৱেশ্যন অ'কে এইখিনি আৰ্টিকলছৰ পাৰ্ট হয় সেইকাৰণে মই সুধিব বিচাৰিছোঁ তোমালোকক which article of the Indian Constitution is known as by which part of the Constitution is known as the dawn of second revolution for the people of India the dawn of second revolution বুলি কয় কোনটো পাৰ্টক কয় dawn of second revolution in the chapter of citizens rights full statement to হৈ গ'ল in the chapter of citizen rights in the chapter of citizen rights এই গোটেইখিনি আৰ্টিকলৰ ভিতৰৰ এটা পাৰ্টে কয় এইটোতো হ'ব নোৱাৰে এটা আমি গম পাওঁ কোনটো হ'ব এতিয়া ফাণ্ডামেণ্টেল ৰাইটছৰ পাৰ্ট কোনটো হয় 21A that is right to education right to education is also known as the dawn of second revolution in the chapter of citizen rights এই statement মনত ৰাখিবা হদায় statement wise দি দিব পাৰে fundamental rights গম পাইছানে article 21A basically ক'ব গ'লে 2000s in the year 2000s 2000 পৰা 2010 লৈকে মই কৈছোঁ এডুকেশ্যনৰ ওপৰত আমি ৰেভলিউচনাৰী কেইটামান বস্তু দেখা পাইছিলোঁ যেনেকৈ 2002 86 এমেণ্ডমেণ্ট এক্টত কি হৈছিলে right to education became a fundamental right 2009 right to education act pass kora hol gom paisa ne yes okay 50 ki ho jay 50 article 50 ki hoy DPSP hoy content to ki hoy tar separation of judiciary and executive 51 ki hoy promotion of international peace yes next topic okay next hoy gol warrior mock test series that is a mock test series for the upcoming prelims examination designed by impact career tutorials okay malake swa yat you will be getting 40 mock tests okay sectional mock test tumaloke current affairs mock test tu paba aru full length mock test tumaloke CSET mock test tu paba thik ase jar bortoman price hoy ase only rupees 999 so 1000 rupees tumaloke warrior mock test series pai jaba du khopta ase जो तुम्हालोके किना नाय सो आई पर्सनली सजेस्ट जो तुम्हालोके ए वारियर मॉक टेस्ट सीरीज तो परचेज को पारा ठीक है ओनली ₹999 हो आसे एटिया सो डोंट वेस्ट योर टाइम हरी अप एंड परचेज दिस मॉक टेस्ट एज सून एज पॉसिबल ओके ओके मूविंग ऑन टू द नेक्स्ट टॉपिक देयर इज द फर्स्ट ग्रैंड मास्टर फ्रॉम असम नाम तो की होय तार मयंक चक्रवर्ती ए 16-year-old international master from Assam became the first chess grandmaster from Assam and the entire northeast region fine entire northeast region pa first grandmaster hoy Mayank Chakraborty okay 8th grandmaster tournament hoisile Stockholm Sweden hoisile kot hoisile Stockholm Sweden acha when we hear about Stockholm we go back to 1972 why the Stockholm Conference environment protection or one of the very first major summits asile jot amar prime minister Indira Gandhi visit korisile tar pasot 1976 ot 42nd amendment act ot te eta DPSP add korisile DPSP eta add kora hoisile with regard to the protection of environment in India. Can you name that DPSP? MCQ time. To achieve the status of a grandmaster, a player must hold 3 grandmaster norms in international tournament, cross the minimum FIDE rating of 2500 at any point in their career. Edu requirements hoy ha grandmaster buli ghokona pabole but title to pabole okay
Yes. Option C is the correct answer. Both are correct. ঠিক আছে? Both are correct. 3 Grandmaster norms in international tournament. Next, cross the minimum fight rating of 2,500 at any point in their career. Okay? এই ক্ৰাইটেৰিয়াখিনি চাই ল'বা because নামটো চবে পঢ়ে, ক্ৰাইটেৰিয়াছ কোনো নপঢ়ে। সেইকাৰণে মই ক্ৰাইটেৰিয়াছখিনি MCQ এড কৰিছোঁ। তো বুজি পালা এতিয়া MCQs সলভ কৰা, মক টেষ্ট এপিয়াৰ কৰা কিমান ইম্পৰ্টেণ্ট হৈ যায়। যিখিনি ইনফৰ্মেশ্যন আমাৰ থাকি যায় পঢ়িবলৈ সেইখিনি মক টেষ্টত কভাৰ হৈ যায়। তো মক টেষ্ট প্ৰথম কাম হৈছে মক টেষ্টৰ ট্ৰেইনিং ইয়ৰ মাইণ্ড বিফৰ এক্সামিনেশ্যন, ছেকেণ্ড হৈছে গেদাৰিং ইনফৰ্মেশ্যন অলছ'। ঠিক আছে? সাহিত্য একাডেমি এৱাৰ্ডছ অসমৰ পৰা কোনে পাইছিলে? আমি যদিও কভাৰ কৰিছিলোঁ লাষ্ট ক্লাছত, ষ্টিল মই দেখুৱাই দিছোঁ। সাহিত্য একাডেমি এৱাৰ্ডছ 2025 কাৰণে 24 লেংগুৱেজেছত কাৰণে দিয়া হ'ল। অসমৰ পৰা পাইছিলে দেৱব্ৰত দাসে ফৰ কৰ্হি খেলৰ সাধু, এণ্ড সাহাই চুলি ব্ৰাহ্মাই পাইছিলে ফৰ এ বড়ো নভেল। চ' আই এম ভেৰি চৰি, প্ৰনাউন্সিয়েশ্যনটো অকণমান মোৰ ভুল যাব পাৰে কাৰণে জাষ্ট টেক এ লুক এট দিছ নভেল। অ'কে, নামটো চাই ল'বা, নামটো দীঘলীয়া হয় তেওঁৰ নভেলৰ। চ' ইউ কেন জাষ্ট ৰিমেম্বাৰ DLMG, ইনিচিয়েলছখিনি মনত থৈ দিব পাৰা। ঠিক আছে? তেওঁৰ নামটো কি হৈ গ'ল? সাহাই চুলি ব্ৰাহ্মা। অ'কে, সাহাই চুলি ব্ৰাহ্মা। এটা বস্তু চাবা তোমালোকে, সাহিত্য একাডেমি এৱাৰ্ডছ কিহত দিয়া হয়? 22 লেংগুৱেজেছ প্লাছ 2 more লেংগুৱেজেছ। 22 লেংগুৱেজেছ কিয় কৈছোঁ? বিকজ অল দ্য লেংগুৱেজেছ ইন দ্য 8th schedule of the constitution। তাৰ লগে লগে ইংলিছ প্লাছ ৰাজস্থানীটো দিয়া হয়। ঠিক আছে? সাহিত্য একাডেমি এৱাৰ্ডছ লিটাৰেচাৰৰ ফিল্ডত ছেকেণ্ড হাইয়েষ্ট এৱাৰ্ডছ হয় আফটাৰ দ্য জ্ঞানপীঠ এৱাৰ্ড, কনষ্টিটিউটেড ইন দ্য ইয়াৰ 1954। ঠিক আছে? নেহৰু গভৰ্ণমেণ্ট। অ'কে, ঠিক আছে। ইয়াৰে আছিলে কি কয়, সাহিত্য একাডেমি এৱাৰ্ডে কভাৰ কৰিছিলোঁ, ক্ৰিমচন স্প্ৰিং আমি কভাৰ কৰিছিলোঁ নৱতেজ শৰণৰ, যে তেওঁ লিখিছিলে কি কয় ক্ৰিমচন স্প্ৰিং লিখিছিলে। অ'কে, চিম্পল MCQ হয় এইটো, পাৰিবা তোমালোকে। আনচাৰ ইজ চি। অ'কে, মোক তোমালোকে ক'বা এতিয়া, দেট ইজ ফৰ ইউ গাইজ, মণিপুৰৰ পৰা কোনে পালে এবাৰ? মণিপুৰৰ পৰা সাহিত্য একাডেমি এৱাৰ্ড কোনে পাইছে এবাৰ? মণিপুৰৰ পৰা। মই লাষ্ট ক্লাছত তোমালোকক কৰাইছোঁ, ৰাইট? আজি অকলে পঢ়িছা সাহিত্য একাডেমি এৱাৰ্ড, তোমালোকে গমে পাব লাগে। কোনে পাইছে? হাউবাম নালিনী, হাউবাম নালিনীয়ে পাইছে। কিহৰ কাৰণে পাইছে সেইটো মোক তোমালোকে ক'বা। ঠিক আছে? কিহৰ কাৰণে পাইছে তেওঁ, কোনখন ৱৰ্কৰ কাৰণে পাইছে, ৱৰ্কৰ নাম তোমালোকে মোক ক'বা। ঠিক আছে? অ'কে, নেক্সট টপিকলৈ আগবাঢ়ি যাওঁ এতিয়া। ভেৰি ইম্পৰ্টেণ্ট হা। চি জেনেৰেলি এইটো টপিক আই থিংক স্কিপ কৰি দিব পাৰে বহুতে। A study by the Birbal Sahini Institute of Paleosciences. See, whenever you come across the word paleo, to automatically link it with old, ancient. ঠিক আছে? So Paleosciences about Kaziranga National Park. Kaziranga National Park ওপৰত এটা study ওলাইছিলে by the Birbal Sahini Institute. এই Birbal Sahini Institute কি study কৰিলে গম পোৱা নে? What did it study? It studied about why the one-horned rhino population is concentrated in this area of India only. কিয়? Studied কি পালে গম পোৱা? এটা সময়ত হেনো, according to this study, এটা সময়ত one-horned rhino population গোটেই ইণ্ডিয়াত আছিলে। গোটেই মানে ইণ্ডিয়াত, মানে নৰ্থ ইণ্ডিয়া ফালেও পোৱা গৈছিলে বুলি কৈছে এটা সময়ত, বহুত বছৰ আগৰ কথা কৈছোঁ মই। বাট যেতিয়া সেই নৰ্থ ইণ্ডিয়া, সেই যিটো নৰ্থ বেল্ট হয় বা গেঞ্জেটিক ভেলী হয় যিটো, সেই গেঞ্জেটিক ভেলীত যেতিয়া হিউমেন পপুলেশ্যন বাঢ়ি গ'ল, আমি দেখিছোঁ ন
Gangetic Valley is the home of the Mauryan Empire, the Shunga Empire, the Kushana Empire, তাৰপিছত আৰু Gupta Empire, right? তাৰপিছত বহুত এম্পায়াৰ্ছ আহিলে, বৰ্ধন এম্পায়াৰ আহিলে, পুষ্যভূতিজ আহিলে, তাৰপাছতো দিল্লী চুলতানছ আহিলে। তো যেতিয়া তাত পপুলেশ্যন বাঢ়ি গ'ল তেতিয়া হেনো মানে হিউমেন এক্টিভিটিজ যেতিয়া বেছিকৈ বাঢ়ি গ'ল তেতিয়া এই ওৱান হৰ্ণ ৰাইনৰ পপুলেশ্যনটো আমাৰ নৰ্থ ইষ্ট ফালে কনচেনট্ৰেট বা ফ'কাছ হৈ থাকি গ'ল বিকজ ইয়াত হিউমেন এক্টিভিটিজ কম আছিলে। সেইষাৰ কথা কৈছিলে বীৰবল শাহীন ইনষ্টিটিউট অফ পেলিঅ'চায়েন্সেছে কৈছিলে এবাউট দ্য ওৱান হৰ্ণ ৰাইনো পপুলেশ্যন। এই ষ্টাডিটো মই আই এম ভেৰি চিয়'ৰ এইটো PIBটো আহিছে এইটো, ঠিক আছে। আই এম ভেৰি চিয়'ৰ এই ষ্টাডিটোৰ বিষয়ে চাগে কোনো গম নাপায় যে এনেকুৱা এটা ষ্টাডি আমাৰ কাজিৰঙাত হৈছে, সেইকাৰণে মই কভাৰ কৰিছোঁ এইটো, বুজি পালা? See, the scientists from that institute used pollens from mud below the wetlands in Kaziranga National Park to trace the first long-term paleo-ecological records in relation to paleo-herbivory from Kaziranga National Park. The researchers extracted a core sediment. এইখিনিতো নালাগে ইমান, ক'ৰ পৰা উঠাইছিলে ছেডিমেণ্ট, ক'ৰ পৰা চেম্পল লৈছিলে, এইখিনি নালাগে, ৰিজনটো লাগে আমাক। আৰু সেই জাৰ্নেলটো পাব্লিছ ক'ত হৈছে, চৰি আৰ্টিকেলটো পাব্লিছ ক'ত হৈছে, দ্য আৰ্টিকেল ৱাজ পাব্লিছড ইন দ্য জাৰ্নেল কাটেনা। সেই জাৰ্নেলটোৰ নাম লিখি ল'ব পাৰে তোমালোকে, ঠিক আছে। চে দ্য ষ্টাডি উইচ এক্সামিন দ্য ৰিজনছ বিহাইণ্ড দ্য ডিক্লাইন ইন প্ৰেজেণ্ট কনফাইনমেণ্ট অফ দ্য মেগা হাৰ্বিভোৰ, especially the Indian one-horn rhinoceros, to Kaziranga National Park shows through fossil evidence that the species once widely distributed across the Indian subcontinent. Eta hamot gote subcontinent asile, but this distribution generally reduced since the Holocene era. Time scale ase no NCERT geography ekdom first chapter of pispale time scale ta dia ase, geological time scale. He time scale to sai loba, to tat jitu Holocene era hoy, Holocene era pasot মানে জেনাৰেলি এইফালে থাকি গ'ল, গম পাইছা? Over the last 3,300 years, northeastern India remained relatively climatically stable with lower human presence, while habitat loss, climate deterioration, and overhunting in northwestern regions forced rhinoceros to migrate eastward and eventually concentrate in the Kaziranga National Park. ঠিক আছে? তো প্ৰিলিমছৰ ষ্টেটমেণ্ট কেনেকৈ ফৰ্ম হ'ব? ডাইৰেক্টলি তোমাক দি দিব যে এইটো ৰিজন ক'ত দিয়া আছে, যে এটা সময়ত নৰ্থ ইণ্ডিয়া ফালেও পাইছিলে। সেই এটা সময় বুলি ক'লে আজি পৰা 200-300 বছৰ আগৰ কথা কোৱা নাই দেই, বহুত আগত, মানে বহুত আগত। এই যেতিয়া অশোকাহাতী কোনো নাছিলে, আই থিংক IBCও নাছিলে তেতিয়া, বা IBC যে ষ্টাৰ্ট হৈছিলে তেতিয়া ক'ব পাৰোঁ আমি, মানে যেতিয়া নৰ্থ ইণ্ডিয়াটো গোটেই জংঘল আছিলে, আৰ্যনছখিনিও ছেটেল হোৱা নাছিলে তেতিয়া, সেইটো আগৰ কথা পাতিছোঁ মই, গম পাইছা? তো ষ্টেটমেণ্ট দি দিব যে এই বস্তুটো কোনখন ষ্টাডিত মেনশ্যন কৰা আছে, ৰিচেণ্টলি ক'ত পাইছে, এইটো হৈ যাব তোমাৰ বীৰবল শাহীন ইনষ্টিটিউট অফ পেলিঅ'চায়েন্সেছ ষ্টাডি। আৰু জাৰ্নেল কোনটো হয় য'ত পাব্লিছ হৈছে আৰ্টিকেলটো? কাটেনা জাৰ্নেল পাব্লিছ হৈছে। অ'কে, ৰিমেম্বাৰ ইট ভেৰি ভেৰি প্ৰপাৰলি। MCQ টাইম। C is the correct answer. Full koi dia. ঠিক আছে। Okay. Yeah. Next topic is the exercise Khanjar in Misamari Tezpur. মই গম পাইছিলা নে তোমালোকে? আজি পৰা 3-4 মাহৰ আগত ফেব্ৰুৱাৰী মাহত যেতিয়া আমি ইয়াত ক্লাছ কৰি আছিলোঁ, যেতিয়া তোমালোকে APSC কাৰণে প্ৰিপেৰেশ্যন কৰি আছিলা, নাবাৰ্ডত যেতিয়া পৰীক্ষা হৈছিলে, নাবাৰ্ডৰ পৰীক্ষা আছিল নে এবছৰ, মানে ফেব্ৰুৱাৰী মাহত হৈছিলে নাবাৰ্ডৰ পৰীক্ষা। তাৰ আগে আগে আমাৰ একদম নৰ্থ লখিমপুৰ একেবাৰে ওচৰতে এটা মিলিটাৰী এক্সাৰচাইজ চলি আছিলে, ইণ্টাৰ কাণ্ট্ৰি মিলিটাৰী এক্সাৰচাইজ চলি আছিলে, যাৰ নাম আছিলে খঞ্জাৰ। ইটছ এ প্ৰিমিয়াৰ এনুৱেল হয় আৰু বাইলেটাৰেল হয়। এনুৱেল বুলি ক'লে এভৰি ইয়াৰ হয়, বাইলেটাৰেল বুলি ক'লে দুটা কাণ্ট্ৰিৰ মাজত হয়। এইখিনি ডিটেইলছ চাবা, কিন্তু কিছুমান মানে এনুৱেল নহয়, অল্টাৰনেট ইয়াৰ্ছত হয় কিছুমান, আৰু কিছুমান বাইলেটাৰেল নহয়, ট্ৰাইলেটাৰেল মাল্টিলেটাৰেল এক্সাৰচাইজো থাকে,
সেইখিনি ডিফাৰেন্স চাই ল'বা Special Forces training event between the Indian Army and the Kyrgyzstan Armed Forces India Kyrgyzstan major exercise Khanjar hoy ঠিক আছে আচ্ছা Kyrgyzstan কাৰ part হয় যদি আমি continents চাও Kyrgyzstan is a part of which area ক'ত পৰে yes Asia to hoy which part of Asia Central Asia part হয় ঠিক আছে 13th edition asile the 13th edition of the exercise took place at military station in Misamari Sonitpur district in Assam located just above 30 km from Tezpur okay held from 4th February to 17th February 2026 participate kune kune korisile to sailo the Indian contingent was represented by the elite troops from Parachute Regiment Special Forces and the Kyrgyzstanok represent korisile Ilbris Special Forces Brigade okay forces or naam sabo para na saleo kono kotha nai nahibo pare okay military hoy to ha hetu sai loba it is a military exercise okay naval exercise ho hoy armed mane ki koy air force exercise ho hoy this is a military exercise okay India represent korisile tuma parachute regiment ঠিক আছে Kyrgyzstanok represent korisile Ilbris regiment represent korisile Ilbris special forces ঠিক আছে তো India বুলি কলে parachute Kyrgyzstan বুলি কলে Ilbris এটা ৰেজিমেন্টৰ এটা নাম হয় ঠিক আছে ওকে since Misamari newsত আছিল জায়গাটো Misamari place was in news so MCQ হৈ গল এটো সোৱা this is the MCQ the Misamari base is located near the banks of which river কি হ'ব answer to because options খিনি easy দিছো কাৰণে answer to ওলাই গৈছে right দিহিং হ'ব নোৱাৰে সুবনসিৰি হ'ব নোৱাৰে কলং হ'ব নোৱাৰে কলং ইজ ইন নগাঁও সাইডে কলঙত এটা স্পেশাল ইভেন্ট এটা হৈছিল কো পাৰিবানে কাবাক মাৰি পেলাই দিয়া হৈছিল কলঙত ইন আসামছ হিষ্ট্ৰী 1861 লিeutenant সিংগাৰ হে ইভেন্টৰ নাম কি আছিল ফুলাগুৰি ধাৱা ঠিক আছে ওকে ফুলাগুৰি ধাৱা বেসিক্যালি কিয় হৈছিল কিয় হৈছিল ফুলাগুৰি ধাৱা কিয় হৈছিল why what was the reason poppy cultivation ban কৰিছিল opium to ban মানে opium cultivation suppress কৰি দিয়া কাৰণে গভৰ্নমেন্টে হেতু ফুলাগুৰি ধাৱা হৈছিল ওকে আৰু এটা বস্তু হুদু 1861 ত ভাইসৰয় অফ ইন্ডিয়া কোন আছিল ভাইসৰয় অফ ইন্ডিয়া কোন আছিল 1861 ত 1861 ত ভাইসৰয় কোন আছিল ইন্ডিয়ান পলিটি পঢ়িলেও তোমালোকে পোৱা কাউন্সিল এক্ট অফ 1861 first viceroy of India yes correct Canning ঠিক আছে 1861 Canning viceroy হৈছিল 1861 was that year যেটো ইয়াৰত the very famous Rabindranath Tagore also took birth জন্ম হৈছিল Rabindranath Tagore 1861 তে আমেৰিকাত সিভিল ওয়ার হৈছিল আমেরিকান সিভিল ওয়ার ঠিক আছে আব্রাহাম লিংকন প্রেসিডেন্ট ওকে নেক্সট the Kamakhya ropeway project সো আমি সকলোৱে গম পাও যে আমাৰ CMA এবাৰ কামাখ্যা ৰোপৱে প্ৰজেক্টৰ ইনগ্ৰেশন কৰিছিল বা তাৰ কথা কৈছিল তেওঁ টুইটাৰ পেজত আমি চালে এটো কথা আমি তেতিয়া হে টাইমত পাইছিলো সো হি প্ৰপ'জড দ্য কামাখ্যা ৰোপৱে প্ৰজেক্ট এনেকুৱা ৰোপৱে প্ৰজেক্টৰ কথা কৈছে সো গম পাইছা which will play a transformative role in strengthening a religious tourism while easing access for lakhs of devotees visiting the revered Kamakhya temple in Guwahati. The project is aimed at improving connectivity, reducing congestion and enhancing the overall pilgrimage experience. Eto mi gom pao je mane ki koy ropeway project eta kotha koisile jetia to prepare hobo tar details aro mi pam yat just propose korisile yat just ag bohaisile prostab rakhisile gom paisa so ya details ami etialoke puwa nai bikhek koi but eta bostu ko paru ami we can discuss about the Kamakhya
temple, little bit. Okay? Kamakhya temple is one of the major Shakti Peeths in India. Gute Shakti Peeths kekhon ase? Total Shakti Peeths kekhon ase? How many Shakti Peeths are there? 50? Saba mo koba etu mo nokon tumaloko. Okay, Ambubachi Mela celebrate kora hoy. ঠিক আছে? আহি আছে না Ambubachi Mela ite? বেছি দিন নাই আৰু। একদম পালেহি একেবাৰে। হা? মানডে পৰা আছে, ৰাইট? মান্থ কোনটো পৰে অসমীয়া ক্যালেন্ডাৰ? আহাৰ মাহত পৰে। ঠিক আছে? Okay. I have one very special question for you regarding Shakti Peeths. Okay. Which of the following Shakti Peeths is located in Balochistan, Pakistan? ইয়াৰ বিষয়ে বহুত কম মানুহে গম পায়। চাই লোৱা এবাৰ ভালকে। হিতেশ মিলি কাৰেক্ট 22nd June. B. Are you sure? এটা মই কিয় দিছো গম পোৱা নে? বিকজ লাষ্ট ইয়াৰ বিফৰ প্ৰিলিমছ APSC Prelims আগত এইটো এটা কাৰেণ্ট এফেয়াৰ ফৰ্ম হৈছিলে। Why? Because our Chief Minister tweeted about this Shakti Peeth, which is located in Balochistan. হিতেশ মিলিয়ে কাৰেক্টে কৈছা বাৰু। কাৰেক্ট হয়নে? মানে কি হয় কাৰেক্ট আনসাৰটো ইয়াৰ? It is Mata Hinglaj Temple. B is the correct answer. ঠিক আছে? Mata Hinglaj Temple is one Shakti Peeth which is located in Pakistan, Balochistan. আৰু এখন Shakti Peeth কিন্তু বাংলাদেশতো আছে। গম পাইছা? One Shakti Peeth is in Bangladesh also. গম পাইছা নে? I think there are more than one Shakti Peeths in Bangladesh. Okay, so please go through the Shakti Peeths also. Okay, I would say when we are talking about religion, when we are talking about culture, I need to tell you, please go through Somnath Temple also this year. Somnath Temple kyo মই পঢ়িব কৈছো because এবাৰ Somnath Parv পাতিছিলে। ঠিক আছে? Somnath Parv পাতিছিলে এবাৰ। মানে কোৱা হয় যে 1026 মেহমুদ অফ গজনি অ্যাটাক কৰিছিলে, টেম্পলটো ডিস্ট্ৰয় কৰিছিলে, আৰু 2026 ইট কমপ্লিটেড 1000 years অফ দি অ্যাটাক। ঠিক আছে? তো হেতু কাৰণে এটা পাৰ্ভ পাতিছিলে। ঠিক আছে? তো যদি মই সোমনাথ টেম্পলৰ কথা পাতো, সোমনাথ টেম্পল কি হয়? It is a part of Jyotirlings, right? How many Jyotirlings are there in India? And Somnath is the first Jyotirling, okay? Somnath is the first Jyotirling. Somnath is the first Jyotirling, okay? মনত ৰাখিবা। 12. There are 12 Jyotirlings. ক্লাছত কৰাইছো মই তোমালোকক। Okay. Next topic. Aircraft emergency landing facility in Moran. And yes, basically হেতুৱে নিউজ আছিলে আমাৰ কাৰণে। See, generally কি হয়, aircraft emergency landing facility ক'বলৈ গ'লে বহুত ইম্পৰ্টেণ্ট বস্তু হৈ যায়। বিকজ কেতিয়াবা প্লেনছ খিনিয়ে মানে when they are in flight মেল ফাংচন কৰিব পাৰে। তো তেতিয়া ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি দৰকাৰ পৰে। লেণ্ডিং ফেচিলিটি কি হয়? বেচিকেলি হাইৱে হয় উইথ ন' ডিভাইডাৰ্ছ। জাষ্ট তাত লেণ্ড কৰিব আৰু এয়াৰপ্লেনটো। গম পাইছা? তো নৰ্থ ইষ্টৰ ফাৰ্ষ্ট ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি ক'ত আহিছে? মৰাণত আহিছে। ঠিক আছে? এণ্ড ইট ইজ ইন দ্য ডিব্ৰুগড় ডিষ্ট্ৰিক্ট। ঠিক আছে? ইট উইল এলাউ জেট ফাইটাৰ্ছ লাইক সুখয় এণ্ড ৰাফেল টু অপাৰেট দেয়াৰ। ঠিক আছে? বেচিক নিউজটো এইটোৱে হয়। The Moran Emergency Landing Facility is a 4.2 kilometer stretch of national highway designed to function as an airstrip during emergencies. It allows military and rescue aircrafts to land and take off when regular air bases are unavailable. Okay?
Aircraft such as C-130 transport planes and Sukhoi fighter jets have already successfully conduct rehearsals. Already তাত land কৰি মানে rehearsal কৰি ল'লে তাত যেনেকৈ C-130 transport vehicle হৈ গ'ল, then Sukhoi fighter jets হৈ গ'ল, ঠিক আছে। Sukhoi কোনে দিছিলে ইণ্ডিয়াক? হিতেশ মিলি কাৰেক্ট হয়, হা। 51 শক্তিপীঠ, সেইটো যেটো তোমালোকক সুধিছিলোঁ অনলাইন আনচাৰটো পাইছোঁ মই। অভি বৰঠা কৰি আছে, নিয়াৰ আৱাৰ হোম। মোৰ ঘৰো সেইফালে হয়, সেইকাৰণে নিয়াৰ মাই হোম অলছ', ঠিক আছে। অ'কে, এইটো মোক কোৱা তোমালোকে, সুখই ইণ্ডিয়াক কোনে দিছিলে? মেনি কুৱেশ্যনছ, এটা টপিকৰ পৰা বেলেগ মানে বহুত কুৱেশ্যনছ ওলাই থাকে, ঠিক আছে। ইয়াৰ লেংথটো চাই ল'ব লাগে আমি। লেংথটো হৈ যাব 4.2 কিলোমিটাৰ, অ'কে। MCQ time. The first highway-based emergency landing facility was India's first day too. India's first question was inaugurated in the year 2021 in which of the following states? India's first. Are you sure? Yeah, good logic. See, all you have to do is use your logic. Common sense use কৰিব লাগে, ঠিক আছে। এটা অপশ্যনটো উলিয়াই দিব পাৰা তোমালোকে, মেঘালয়া, বিকজ নৰ্থ ইষ্টৰ ফাৰ্ষ্ট যদি মই মৰাণ কৈছোঁ তো মেঘালয়টো হ'ব নোৱাৰে ন। ঝাৰখণ্ড হ'ব নোৱাৰে, ঝাৰখণ্ডত বেছিকেলি আমি এনেকুৱা ধৰণৰ এক্টিভিটি দেখা নাপাওঁ। বাকী থাকিলে UP এণ্ড ৰাজস্থান। UP, ৰাজস্থান আৰু তোমালোকে আনচাৰ নোকোৱা নি? অভি বৰঠাকুৰ উত্তৰ প্ৰদেশ কৈছে। মই কম আনচাৰটো। The correct answer is Rajasthan. ঠিক আছে, Rajasthan is the correct answer. See, the first highway-based emergency landing facility was inaugurated in 2021 on NH 925A, located between Gandhav and Bhaskara. ঠিক আছে, these places are in Rajasthan. ঠিক আছে, মনত ৰাখিবা। তাত নেশ্যনেল হাইৱেটো হৈ গ'ল তোমাৰ 925A। ইয়াৰ নেশ্যনেল হাইৱেটো কি হয়? সেইটো নেশ্যনেল হাইৱে হয়। হোৱাট ইজ দ্য নেম অফ দ্যাট নেশ্যনেল হাইৱে য'ত ইনগ্ৰেট কৰিছে? সেইটো ক'বা মোক তোমালোকে, অ'কে। নেক্সট টপিক, দ্য পুনাথ চাংচু ছেকেণ্ড হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্ট। এইটো বেছিকেলি ইমান বেছি ইম্পৰ্টেণ্ট নহয়। ইণ্ডিয়া ভূটানৰ এইটো ৰিলেশ্যনৰ কথা, মানে ইণ্ডিয়া ভূটানৰ এটা কাৰেণ্ট এফেয়াৰ হয়। চিন্স ভূটানে আমাৰ অসমৰ কেইবাটা ডিষ্ট্ৰিক্টছ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে, সেইটো কাৰণে মই এইটো কাৰেণ্ট এফেয়াৰ ইয়াত এড কৰিলোঁ। বেলেগ এটা মানে য'ত নেশ্যনেল লেভেল কাৰেণ্ট এফেয়াৰ কভাৰ কৰোঁ তাতো এড কৰিব পাৰিলোঁহেঁতেন, বাট নকৰিলোঁ বিকজ মানে ভূটানে আমাৰ অসমৰ কেইবাটাও জেগাৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে। ক'ব পাৰিবানে কাৰ কাৰ লগত কৰে? Yes, that's it. Kokrajhar, Baksa, Sirang and Udalguri. See, Udalguri is one এনেকুৱা এটা ডিষ্ট্ৰিক্ট হয় আমাৰ অসমৰ যিটোৱে কি কৰে, এটা ইণ্টাৰনেশ্যনেল বৰ্ডাৰো শ্বেয়াৰ কৰে, এটা ইণ্টাৰষ্টেট বৰ্ডাৰো শ্বেয়াৰ কৰে। অৰুণাচলৰ লগতো বৰ্ডাৰ শ্বেয়াৰ কৰে ওদালগুৰিয়ে, ভূটান লগতো বৰ্ডাৰ শ্বেয়াৰ কৰে। কাণ্ট্ৰি হয় ন ভূটান? য়েছ, দেটছ ইট, অ'কে, মনত ৰাখিবা। চ' ইট ইজ বেচিকেলি ভূটানৰ লগত এটা হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্ট প্লেন কৰিছিলে ইণ্ডিয়াই। ইয়াৰ মেগাৱাট পাৱাৰটো চাই ল'বা, 1020 এইটো হয় তোমাৰ। বাকী ক'বলৈ গ'লে দ্য মাইলষ্টন মাৰ্কছ এচিভমেণ্ট ইন ইণ্ডিয়া ভূটান বাইলেটাৰেল কোঅপাৰেশ্যন ইন ক্লিন এনাৰ্জি, ঠিক আছে। বিশেষকৈ ক'বলৈ গ'লে তুমি চোৱা, ৰিচেণ্টলি লাইক লাষ্ট ইয়েৰ ইণ্টাৰনেশ্যনেল ছ'লাৰ এলায়েন্সৰ 10 years কমপ্লিট হৈ গ'ল, ঠিক আছে। মই তোমাক লাষ্ট ক্লাছতো সুধিছিলোঁ
যে ইণ্টাৰনেশ্যনেল ছ'লাৰ এলায়েন্সৰ হেডকোৱাৰ্টাৰ্ছ ইণ্ডিয়া নিচিনা কাণ্ট্ৰিতে কিয় হয়? ৱাই? ইণ্ডিয়া নিচিনা কাণ্ট্ৰিত বা ট্ৰপিকেল কাণ্ট্ৰিজকে মানে ছ'লাৰ এনাৰ্জিৰ লিডাৰ হিচাপে কিয় প্ৰজেক্ট কৰা হৈছে? বিকজ ট্ৰপিক্সত আৰু ইকুৱেটৰ এইখিনি জেগাত ছ'লাৰ ৰেডিয়েশ্যন চবচে বেছি পৰে। প'লছতো ছ'লাৰ ৰেডিয়েশ্যন নাই ন, তুমি দেখিছা। এতিয়া প'লছ ক'বলৈ গ'লে এতিয়াতো আমাৰ আৰ্থটো টিল্ট হৈ আছে, নৰ্থাৰ্ণ হেমিস্ফিয়াৰ ছানৰ ফালে ফেচ কৰি আছে ন, তো নৰৱেত এতিয়া দিনে হৈ আছে, কিন্তু ছাউথাৰ্ণ হেমিস্ফিয়াৰটো কমপ্লিট ডাৰ্ক, ছানৰাইজ নাপায়, তাত লুকাই থাকে ন তলৰ ফালে। যদি তুমি গ্ল'বখন চোৱা, গ্ল'বৰ তলৰ ফালে থাকে ন, তো ছানৰাইজ ছ'লাৰ ৰেডিয়েশ্যনটো নাপায় একেবাৰে, গম পাইছা? জাষ্ট এইটো চাই ল'বা তোমালোকে, ইণ্ডিয়া এণ্ড ভূটান শ্বেয়াৰ এ লং ষ্টেণ্ডিং পাৰ্টনাৰশ্বিপ ইন হাইড্ৰ' পাৱাৰ ডেভেলপমেণ্ট। তো জাষ্ট নাম দি দিব পাৰে হা, হাইড্ৰ' পাৱাৰ কৰ্পৰেশ্যনৰ যিখিনি প্ৰজেক্টছ হয়, প্ৰজেক্টছৰ নাম দিব পাৰে ইণ্ডিয়া ভূটানৰ মাজত। চুক্কা, কুৰিচু, তালা, মাংদেচু এণ্ড এতিয়া যিটো ৰিচেণ্টলি ইনগ্ৰেট কৰা হ'ল পুনত চাংচু। অ'কে, পুনত চাংচু, মাংদেচু, তালা, কুৰিচু এণ্ড চুক্কা। চু তিনিটাত আছে। তো ৱেন ইউ চি ইয়াতো চু আছে, ইয়াতো চু আছে, ইয়াতো চু আছে। এইখিনি মাগাপ কৰা বস্তু হয়। নট পচিবল টু মাগাপ এভৰিথিং। হিউমেন ব্ৰেইন ইজ লাইক এ কম্পিউটাৰ। এটা বস্তু ফিড কৰা, মেমৰি ফুল হৈ যায়, আকৌ এইটো বস্তু ওলাই যায়, ঠিক আছে? চ' নিমনিক ইজ দ্য বেষ্ট সলিউশ্যন ফৰ ইয়ৰ প্ৰব্লেমছ। অ'কে, বেচিকেলি সেইটো। নেক্সট MCQ টাইম। Which city is hailed as world's first mindfulness city? It is Gelefu. Gelefu city is hailed as world's first mindful city. ঠিক আছে? আমি লাষ্ট ইয়াৰো গেলেফু চিটিৰ বিষয়ে পঢ়াইছোঁ, তাৰ আগৰ বছৰো গেলেফু চিটিৰ বিষয়ে পঢ়াইছোঁ। অ'কে, বিকজ ইট ইজ ইন কনষ্টেণ্টলি ইন নিউজ। ফাইন, নেক্সট টপিক, স্পিচিজ ইন নিউজ আহি গ'ল এতিয়া। অ'কে, য়েছ, এগেইন উই আৰ ষ্টাৰ্টিং উইথ আৱাৰ ভেৰি অ'ন, উইথ আৱাৰ বিলাভেড জুবিন দা। দেট ইজ, তেওঁৰ নামত এটা স্পিচিজ নেম কৰা হৈছিলে, দেট ইজ অজবেকিয়া জুবিনগাৰ্গিয়ানা। Okay. Researchers from the Guwahati University have discovered a new plant species named Osbekia zubingargiana in Assam. The discovery was made in the grasslands of Manas National Park located in the Baksa district. Osbekia zubingargiana belongs to Melastomataceae family, a group of flowering plants widely distributed in the tropical and subtropical regions. Members of this family are typically shrubs. Shrubs বুলি ক'লে সৰু সুৰা প্লেণ্টছ, বেছি ওখ নহয়, ট্ৰিজ হৈ নাযায় একেবাৰে, সৰু সুৰা প্লেণ্টছ হয় এইখিনি, ঠিক আছে? অৰ স্মল ট্ৰিজ নোন ফৰ দেয়াৰ কালাৰফুল ফ্লাৱাৰ্ছ এণ্ড ইক'লজিকেল এডাপ্টেবিলিটি। তো অজবেকিয়া জুবিনগাৰ্গিয়ানা যিটো প্লেণ্ট হয়, সেই প্লেণ্টৰ বিষয়ে তোমালোকে কি চাব লাগে? ইউ হেভ টু টেক এ লুক এট দিছ, দ্য নেম অফ দ্য ফেমিলি। দ্য প্লেণ্ট বিলংছ টু দ্য মেলাষ্টমাটা ফেমিলি বুলি মই কৈছোঁ, মেলাষ্টমাটা ফেমিলি বুলি মনত থ'ব পাৰা, ঠিক আছে? ফেমিলিৰ নামটো লিখি লোৱা, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। ৰাইট ডাউন দ্য নেম অফ দ্য ফেমিলি। অ'কে, মই আকৌ ক'ম, যিসকলে লাইভ চাই আছা, যিসকলে জইন কৰিছা মোৰ ছেশ্যনটো, প্লিজ লাইক দিছ ছেশ্যন এণ্ড প্লিজ শ্বেয়াৰ দিছ ছেশ্যন উইথ ইয়ৰ ফ্ৰেণ্ডছ। অ'কে, okay, now conditions কি হয়? What are the conditions for the growth of these kinds of plants? তো অজবেকিয়া জুবিনগাৰ্গিয়ানা যিটো প্লেণ্ট হয়, সেই প্লেণ্টটো গ্ৰ' কোনখিনি কণ্ডিশ্যনছত হয়? যদি এটা বস্তুটো গম পোৱাই, বেছিক বস্তু গম পাবা, যদি মানাস নেশ্যনেল পাৰ্কত গ্ৰ' কৰিছে, অসমত গ্ৰ' কৰিছে, বেছিকেলি হিউমিড কণ্ডিশ্যনছে লাগিব, এইটো চিয়'ৰ হয়। আৰু এটা বস্তুটো চিয়'ৰ হয়,
এটা বস্তু তোমালোকে গমে পোৱা, ইউ হেভ হাৰ্ড অফ বায়োডাইভাৰ্চিটি হটস্পটছ, শুনিছা ন? নৰ্থ ইষ্ট ইণ্ডিয়া ইজ এ পাৰ্ট অফ বা ইট লাইজ ইন দ্য কনভাৰ্জেঞ্চ অফ টু হটস্পটছ, হিমালয়ান হটস্পট এণ্ড দ্য ইণ্ডো-বাৰ্মা বায়োডাইভাৰ্চিটি হটস্পট ৰিজন, ঠিক আছে? চ' ক'বলৈ গ'লে নৰ্থ ইষ্ট ইণ্ডিয়াত ভেৰি মানে কি হয়, এইটো লজিকেল কথা হয় যে নৰ্থ ইষ্ট ইণ্ডিয়াত এণ্ডেমিক স্পিচিছ, এনভাইৰমেণ্টত তোমালোকে ৱৰ্ড এটা পাইছা চাগে, এণ্ডেমিক স্পিচিছ মিনিং সেই পাৰ্টিকুলাৰ জেগাতে পায়। ত' নৰ্থ ইষ্ট ইণ্ডিয়া ইজ ছাচ এ ৰিজন য'ত এণ্ডেমিক স্পিচিছ বহুত পোৱা যায়, মানে এনেকুৱা ধৰণৰ স্পিচিছ বেলেগত পোৱা নাযায়। আৰু এটা বহুত ভাল এক্সাম্পল মই দিম এণ্ডেমিক স্পিচিছৰ, য'ত পাবা তুমি ৱেষ্টাৰ্ণ ঘাটছ। প্লাছ এটা এক্সাম্পল দিম ৱৰ্ল্ডৰ কথা ক'বলৈ গ'লে মাডাগাস্কাৰ নিয়াৰ আফ্ৰিকা, এমেজন ৰেইন ফৰেষ্ট। এমেজন ৰেইন ফৰেষ্টটো ইউনিক স্পিচিছ পাবা। বহুতে কয় এমেজন ৰেইন ফৰেষ্টটো আই থিংক অনলি 20% নে 30% এক্সপ্ল'ৰ হৈছে, বাকী 80% আনএক্সপ্ল'ৰ্ডে আছে। আৰু তাত আজিৰ দিনতো এনেকুৱা ট্ৰাইবছ আছে যিখিনি ট্ৰাইবছ আমাৰ লগত কেতিয়াও লাইফত কণ্টেক্টত আহি পোৱা নাই, গম পাইছানে? চ' এণ্ড তাত কিছুমান জেগাটো এনেকুৱা হয় এমেজন ৰেইন ফৰেষ্টত য'ত ছানলাইটো নপৰে, গোটেই দিন ৰাতি তাত দিন ৰাতি কনচেপ্ট নাই আৰু তাত ৰাতিয়ে হৈ থাকিব, তাত ডেম্পে হৈ থাকিব, হিউমিডে হৈ থাকিব কণ্ডিশ্যনছ, বুজি পাইছা? দ্যাটছ ইট। চি conditions for the growth of this plant. The plant is a perennial erect shrub. What is the meaning of perennial? Perennial মানে কি? Perennial rivers থাকেন। Perennial মানে কি? এটা seasonal river থাকে, এটা perennial river থাকে, snow fed, rain fed rivers থাকে আমাৰ। perennial বুলি ক'লে throughout the year, ঠিক আছে? The plant is a perennial erect shrub that can grow up to 3.5 meters. হাইটটো লিখিলোঁ, হাইটটো কিমান হ'ব? 3.5 meters, বিকজ অজবেকিয়া জুবিন গাৰ্গিয়ানা এইবাৰ বহুত বেছি নিউজত আছিলে। এটাটো হৈছে যে আমি জুবিন দাক হেৰুৱাই দিলোঁ, সেইটোতো চবচে ডাঙৰ মানে আমাৰ মানে কি ক'ম, ইট ৱাজ এ শ্বকাৰ ফৰ আছ, শ্বকিং নিউজ আছিল। বাট বাকীটো আমি ক'বলৈ গ'লে তেওঁৰ লগত জড়িত হৈ থকা যিখিনি নিউজ আমি পাইছোঁ, আমি গোটেইখিনি ভেৰি ইম্পৰ্টেণ্ট ফৰ আছ টু ন', ঠিক আছে? It produces delicate purple to pinkish flowers with 4 petals. Petals কেইখন আছে? ফ্লাৱাৰৰ পেটেলছ থাকে ন? তোমালোকে গম পোৱা নাই? অৰ্কিডৰ কেইখন পেটেল থাকে গম পোৱা নাই? Every orchid 5 petals. Every orchid will contain 5 petals. That is a fact. If you go to Kaziranga Orchid Park, orchid তাত তোমালোকে if you take a tour, orchid park যদি তোমালোকে tour লৈ লোৱা, গাইডক মাতি যদি কৰিব, গোটেইখিনি তোমাক অৰ্কিডছ দেখুৱাই দিব, গম পাইছা? তো অৰ্কিডৰ ফিচাৰে হয় 5 petals, কিন্তু ইয়াত it has 4 petals. The flowers has 4 petals, known botanically as tetramerous flowers. তো 4 petal থকা ফ্লাৱাৰ্ছক botanically কি বুলি কয়? tetramerous flowers. মনত ৰাখিবা, tetramerous flowers বুলি কয়। এইখিনি ডিটেইলছে প্ৰিলিমছত আহিব। These details will be asked in your prelims statement, direct di দিব এইখিনি। Okay? The shrub prefers moist soil conditions and thrives within the grassland habitats of the region. So moist হয়, আমি গম পাওঁ humid conditions দৰকাৰ পৰে, সেইকাৰণেতো অসমত গ্ৰ' হৈছে ন? Such plants play an important ecological role by supporting pollinators such as insects and contributing to the stability of the grassland ecosystem. Very important. Okay? Pollinators attract kore. So pollinating agent ahe plants support. They suck nectar. Hekhine ami environmental famously pohiye thako, right? So monot rakhiba, it has 4 petals. Petals monot rakhiba 4 petals. Aru enoka 4 petals thoka flowers of ki buli koy? Tetramerous flowers family buli koy in the language of botany. ঠিক আছে? See, North East India অকল জুলজিষ্টৰ কাৰণে অকল হাব মানে হেভেন নহয়। Along with zoologists, it is a heaven for botanists also.
মানে জুলজিষ্টখিনিয়ে যিমান আনন্দ পায় নতুন নতুন স্পিচিছ ডিছকভাৰ কৰি ঠিক তেনেকৈ ৰিচাৰ্চ কৰি তো ছেইম লেভেলৰ সুখ বটানী সকলো পায় ইন নৰ্থ ইষ্ট ইণ্ডিয়া বিকজ আমাৰ অসম আৰু নৰ্থ ইষ্ট ইণ্ডিয়া এগেইন ইট ইজ এ পাৰ্ট অফ দ্য বায়'লজিকেল ডাইভাৰ্চিটি হটস্পট 2 বায়'লজিকেল ডাইভাৰ্চিটি হটস্পটছ ঠিক আছে য়েছ Osbekia zubingargiana is a newly discovered plant species from Assam. It was found in the grasslands of Manas National Park in the Baksar district. Manas National Park ক'ত পৰে তো তোমালোকৰ কোৱেশ্চন জিঅ'গ্ৰাফিত ষ্টেটিক জিঅ'গ্ৰাফিত এইটো সুধিব পাৰে যে আমুক নেশ্যনেল পাৰ্ক কোনটো ডিষ্ট্ৰিক্টত পৰে বুজি পাইছা সো দ্যাট ইজ অলসো ইম্পৰ্টেণ্ট ফৰ ইউ গাইজ টু ষ্টাডি মানস নেশ্যনেল পাৰ্ক একদম এইটো ফালে ৱেষ্টাৰ্ণ আছাম একদম বাক্সা ডিষ্ট্ৰিক্ট ঠিক আছে The plant belongs to the Melastomata family of flowering shrubs. It is named after the Assamese singer Zubeen Garg. Okay. MCQ time. The newly discovered plant species Osbekia zubingargiana belongs to which of the following shrubs? একেবাৰে লাষ্টৰটো মেলাষ্টমাটা ঠিক আছে পেটেলছ কেইখন থাকিব ফ্লাৱাৰিং 4টা পেটেল থাকিব এণ্ড দিছ 4 পেটেল প্লান্টছ বটানিক্যালি কি বুলি কোৱা হয় টেট্ৰামেৰাছ ঠিক আছে টেট্ৰামেৰাছ ফ্লাৱাৰ্ছ বুলি কোৱা হয় ঠিক আছে টেট্ৰামেৰাছ নেক্সট again one butterfly was discovered in Arunachal Pradesh Euthelia zubingargi a new butterfly species Euthelia zubingargi has recently been discovered in Arunachal Pradesh adding to the rich biodiversity of India's northeastern region eta butterfly species discover kora hol Euthelia zubingargi belongs to the genus Euthelia a group widely distributed across South and Southeast Asia okay members of this genus are typically associated with forest ecosystems and are recognized for their earthy brown wings okay earthy brown wings adorned with pale spots see there are pale spots earthy brown wings brown color wings thakibo aru pale spots thakibo thik ase so species to naam ki hoise butterfly naam Euthelia zubingargi okay yes Habitat and behavioral traits. The butterfly is found in semi-evergreen forests. Elevation kiman hoy? Kiman elevation ot pae? 600 and 750 meters between 600 and 750 meters elevation ot poa jay. Elevation buli kola height. Thik ase? It prefers cool, shaded interiors of forest and is most active from mark kora. Likhilwa. Habitat conditions likha. Euthelia zubingargi jo butterfly hoy. He butterfly habitat conditions likha. The butterfly is found in semi-evergreen forests at elevations between 600 and 750 meters. It prefers cool, shaded interiors of forest and is most active from late morning to early afternoon. If you wish to see this butterfly in Arunachal Pradesh, so time to gom paiba. Late morning or early afternoon bhitor jaba. Teta tumaloko you will be getting to see this butterfly. যেনেকৈ কাজিৰঙা গ'লে আমি কি হয় ইউ টেক জীপ চাফাৰী আৰ্লি মৰ্ণিং যাব লাগে ন তেতিয়াতো স্পিচিছখিনিয়ে নিজৰ হেবিটেট পৰা ওলাই আহে নাই য়েছ তো এখন বাটাৰফ্লাইক তুমি যদি চাবলৈ হয় ইফ ইউ ৱান্ট টু উইটনেছ দিছ বাটাৰফ্লাই তোমালোকে যাব লাগিব কেতিয়া লেট মৰ্ণিঙৰ পৰা আৰ্লি আফটাৰনুন ভিতৰত যাব লাগিব তেতিয়া এখন স্পিচিছ বা এখন বাটাৰফ্লাই দেখা পাবা অ'কে Okay, so elevation kiman hobo 600 and 750 meters of bhitor elevation ot poa jay it prefers cool shaded interiors of forest cool jaga shaded interiors majot sa pori thake tat thakibo pare tat thrive koribo pare okay yes it feeds on tree sap what is tree sap gosor jitu roh thake tree sap okay and is often seen collecting minerals from moist surfaces near streams moist surface of minerals collect kore tai body karone jikhini dorkar pore moist surface hobo lage near streams buli kole horu hura streams of water thik ase mane nola type or kobo para tumi okay
which is a common behavior among many butterfly species. এইটো common behavior হয় বাটাৰফ্লাইজ খিনি তোমাৰ এই স্প্ৰিং কি কয় ষ্ট্ৰীমছ খিনি ওচৰতে তুমি ইহঁতক দেখা পাবা গম পাইছা yes Euthelia zubeengargi is a part of a diverse group with over 80 species of genus recorded in India's northeastern region. Arunachal Pradesh in particular continues to emerge as a key area for biodiversity research due to its varied climate and ecological conditions. ঠিক আছে এক্সামৰ কাৰণে কি ইম্পৰ্টেণ্ট হ'ব যে বাটাৰফ্লাই স্পিচিছ অৰুণাচল প্ৰদেশত ডিস্কভাৰ হৈছে it inhabits in semi evergreen forest at 600 to 750 meters elevation. The genus Euthelia is widely distributed across South and Southeast Asia. Butterflies act as bioindicators. Bioindicators মানে biodiversity indicate করে butterflies reflecting ecosystem health and environmental changes. যদি হাতৰ population কমি গৈ আছে that means environment change হৈছে যদি butterfly species butterfly population যদি কমি কমি আহি আছে আমি কোন সৰু থাকোতে আমি ঢেৰ পখিলা দেখিছিলো that was a fact 1999 2000 2001 2002 আমি ঢেৰ butterfly দেখিছিলো when we were small ডাঙৰ হৈ আহিলো butterfly কমি থাকিলে নাই তো এই butterfly কি ইন্ডিকেট কৰে যে ক্লাইমেট টু চেঞ্জ হৈছে যেটো কাৰণে বাটাৰফ্লাইজ খিনি থ্ৰাইভ কৰিব পৰা নাই বেসিক হেটোৱে বস্তু কৈছো বায়ো ইন্ডিকেটৰছ হয় বাটাৰফ্লাইজ ওকে MCQ টাইম কি হুদিছে কাৰেক্ট হুদিছে ভালকে চাবা D B B ne D koisa B B for ball yes okay it belongs to the genus Euthelia distributed across South and Southeast Asia correct statement it is mainly found in alpine grasslands with 2000 meter elevation is this correct yate bhul do lagile this is wrong jo 2 ase ami 2 kati diu 2 yat ase kati diu yat 2 ase kati diu yat 2 ase kati automatically 3 and 4 ami check korai nai automatically ami answer to 1 3 and 4 pai golo 3 ki hoy still silo it prefers cool and shaded interiors of semi evergreen forests correct butterflies are considered as bioindicators as they reflect ecosystem health and environmental changes correct hoy the correct answer is 1 3 and 4 iman easy question APSC expect nokoriba kintu ঠিক আছে মই এড কৰিছো to motivate you guys আকৌ ডিমোটিভেটও কৰিম তাৰ লগে লগে যে কৈ দিম যে APSC ইমান ইজি কোৱেশ্চন সেট নকৰে যদি কৰে একেবাৰে নকৰে বুলি নক ইজি কোৱেশ্চনছ থাকে নহলেচোন কাট অফ বহুত কমি যাব বাট ষ্টিল কৈছো ইউ হ্যাভ টু বি ভেৰি এলাৰ্ট ঠিক আছে ডু নট ড্ৰপ ইউৰ শিল্ড বি ভেৰি ভেৰি এলাৰ্ট ঠিক আছে নেক্সট টপিকলৈ আগবাঢ়ি যাওঁ নেক্সট মানে স্পিচিছলৈ আগবাঢ়ি যাওঁ সি নাগালেণ্ডত এটা ৰেজলিউশ্যন এড লোৱা হৈছিলে হা দ্য সাংটাম ৰেজলিউশ্যন হেভ ইউ হাৰ্ড অফ দিছ সাংটাম ৰেজলিউশ্যন পঢ়িছানে সাংটাম পেংগোলিন কনজাৰ্ভেশ্যন okay sanctum resolution was adopted in Nagaland and it is for the pangolin conservation see pangolins or scales buli kole ekin dekhisa no scales masor jeneke scales thake pangolin gato jeneke scales thake to pangolinor skill aru meator karone bahut poach kora hoy ba traffic kora hoy pangolins ki bahut mari pelwa gom paisa so he pangolin conserve koribole pangolins population to increase koribole eta resolution adopt korisile sanctum community e Nagalandor that is the sanctum resolution statement directly dibo pare question the sanctum resolution is associated with the conservation of which of the following species which of the following animals it will be pangolin thik ase simple the apex body of Nagaland's sanctum community has adopted a resolution to protect pangolin which within its jurisdiction making a significant step in combating wildlife trafficking along the Indian Myanmar border ঠিক আছে Indian Myanmar border আৰু কোনখিনি ডিস্ট্রিক্ট কভার কৰে হা কোনখিনি ডিস্ট্রিক্ট কভার কৰে it covers Khipire and Tuensang district okay see Tuensang district of becoming code পঢ়ো 1963 if you guys remember 1968 ki hoisla Nagaland was formed
তেতিয়া কি হৈছিলে আমি পঢ়িছিলোঁ ইণ্ডিয়ান পলিটিত যে অসমৰ নাগা হিলছ এণ্ড টুৱেনচাং ডিষ্ট্ৰিক্টক ছেপাৰেট কৰি নাগালেণ্ড বনাই দিয়া হৈছিলে ডু ইউ ৰিমেম্বাৰ চেপ্টাৰ 4 ইউনিয়ন এণ্ড টেৰিটৰিজ ঠিক আছে একদম কনষ্টিটিউশ্যনৰ ষ্টাৰ্টিঙতে আমি পঢ়িছিলোঁ যেতিয়া ফৰ্মেশ্যন অফ ষ্টেটছ পঢ়িছিলোঁ আমি তো নাগালেণ্ড বনিছিলে 1963ত ডাইৰেক্টলি কোৱা হৈছিলে তেতিয়া যে অসমৰ নাগা হিলছ এণ্ড টুৱেনচাং ডিষ্ট্ৰিক্টক ছেপাৰেট কৰি নাগালেণ্ড বনোৱা হৈছে ঠিক তেনেকৈ 1987ত লুচাই হিল ডিষ্ট্ৰিক্টক ছেপাৰেট কৰি মিজোৰাম বনোৱা হ'ল চ' এই টুৱেনচাং নামটো তাত পাওঁ আমি অ'কে আজিৰ দিনত এটা ডিষ্ট্ৰিক্ট হয় খিপিৰে এণ্ড টুৱেনচাং ডিষ্ট্ৰিক্ট খিপিৰে ইম্পৰ্টেঞ্চটো মই কৈ দিওঁ তোমালোকক খিপিৰে ডিষ্ট্ৰিক্ট ইম্পৰ্টেণ্ট কিয় হয় ইয়াত নীতি আয়োগে কাম কৰে খিপিৰেত গম পোৱা নে হেভ ইউ হাৰ্ড অফ নীতি আয়োগছ এছপিৰেশ্যনেল ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম শুনিছানে এছপিৰেশ্যনেল ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম শুনিছা ADP সেই ADP কাম কৰে খিপিৰেত কাম কৰে নীতি আয়োগে এণ্ড তাৰ লগে লগে তুমি চাবা সেই খিপিৰে ইজ এন এছপিৰেশ্যনেল ডিষ্ট্ৰিক্ট নাগালেণ্ডৰ ঠিক আছে নৰ্থ ইষ্ট ইণ্ডিয়াত এছপিৰেশ্যনেল ডিষ্ট্ৰিক্টছৰ মাত্ৰা আজি একজেক্টলি কিমান হৈ আছে মই অলপ চেক কৰিব লাগিব বাট এটা সময়ত অসমত 6টা ডিষ্ট্ৰিক্ট আছিলে আণ্ডাৰ দিছ প্ৰগ্ৰেম এছপিৰেশ্যনেল ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম ইনক্লুডিং বাক্সা ওদালগুৰি গোৱালপাৰা দেন ধুবুৰী দেন কি কয় হাইলাকান্দি তেনেকুৱা ধৰণৰ ডিষ্ট্ৰিক্ট ঠিক আছে আৰু বাকীখিনি নৰ্থ ইষ্টৰ ষ্টেটত জাষ্ট এখনেই আছিলে অৰুণাচলত নামচাই মিজোৰামত মামিত তাৰপিছত তোমাৰ শ্বিলঙত ৰিভয় মেঘালয়ত ৰিভয় আৰু নাগালেণ্ডত খিপিৰে আছিলে ঠিক আছে Pangolins are the most trafficked wild mammals targeted primarily for their scales and their meat ঠিক আছে they are mammals হেতু স্টেটমেন্ট দিব পাৰে যে পেঙ্গোলিন কি হয় mammals হয় The 1643 kilometer India-Myanmar border has emerged as a major corridor for smuggling pangolins from northeastern India to international markets. See, এই যে India-Myanmar যেটো corridor হয় ন ইয়াৰ পৰা অকল pangolin মানে ট্ৰাফিকিং কাৰণে ফেমাস বুলি নহয় it is famous for one more reason also golden triangle part হয় এটো golden triangle drugs তো এফালে পাই হুমাই ন মানে হে এক্স্যাক্টলি এটো ডিস্ট্ৰিক্টস মই কোৱা নাই বাট হে ষ্ট্ৰেচটো কথা কৈছো গোল্ডেন ট্ৰায়াঙ্গল হয় ন yes internal security the resolution was passed by united sanctum likhum pumji the apex organization of the sanctum tribe just tribe to na monot rakhiba sanctum tribe ঠিক আছে the sanctum inhabited region forms part of the Indo-Myanmar biodiversity hotspot characterized by dense forests shifting cultivation rich biodiversity Sanctum resolution nisna outer resolution agote lua hoisile Sanctum resolution follows a similar move by the Tangkhul Naga Awunga Long in Manipur's Ukhrul district Manipur arotal enoka dhonor initiative leta lua hoisile thik ase move by the Tangkhung Naga etu groupor naam hoy Ukhrul district ot lua hoisile Manipuror thik ase পেঙ্গোলিনছৰ কথা যদি মই কওঁ ইণ্ডিয়ান পেঙ্গোলিনক সাইন্টিফিক নাম কি হয় সাইন্টিফিক নাম দিব পাৰে সিন সাংটাম ৰেজলিউশন নিজৰ আছিলে ইট ইজ মানিস ক্ৰাসি কাউদাতা এণ্ড চাইনিজ পেঙ্গোলিন মানিস পেন্টা ডাক টাইলা ওকে মনত কেনেকৈ থাকিবা মানে ডাটা ইণ্ডিয়াত ডাটা শেয়াৰিং হৈ থাকে তেনেকৈ মনত ৰাখিব পাৰা ঠিক আছে চাইনাৰ ডাটা শেয়াৰিং নাই টাইট হয় চাইনা টাইলা টাইট তেনেকৈ মনত ৰাখিব পাৰা ঠিক আছে বাস ইমানটো মনত ৰাখিলে হৈ যাব আৰু মেনিছটো দুটাই পেঙ্গোলিনটো সাইন্টিফিক নাম মাইনাছ দিয়ে ষ্টাৰ্ট হয় মেনিছ ৱৰ্ডটো দি ষ্টাৰ্ট হয় ওকে হৈ যাব এইটো তোমালোকে মোক কোৱা এতিয়া হোৱাট ইজ দ্য ষ্টেটাছ অফ ইণ্ডিয়ান পেঙ্গোলিন ইন দ্য IUCN ৰেড লিষ্ট চাইনিজ পেঙ্গোলিন কথা সোধা নাই মই ইণ্ডিয়ান পেঙ্গোলিন কথা সুধিছোঁ Are you sure? Okay. Anyone else? Kyo answer to here?
এবাৰ চেক কৰাচোন ৰৈ গৈছে নি লাইভটো প্লিজ চেক ওৱান্স লাইভটো ৰৈ গৈছে নি লাইভটো ৰৈ গৈছে নি এবাৰ চোৱাচোন চলি আছে লাইভটো ন হা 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 ডিছকানেক্ট হৈ গ'ল নি কেনেকৈ ডিছকানেক্ট হৈ গ'ল মানে কি খতম হৈ গ'ল লাইভ জাষ্ট এ মিনিট চলিছে নেটৱৰ্ক ইছ্যু হ'ব পাৰে আৰু টেকনিকেল ডিফিকাল্টিজ হৈ থাকে মাজে মাজে চলি আছে অ'কে ইয়াৰ আনচাৰটো কি হ'ব কোৱাচোন মোক কি হ'ব ইয়াৰ আনচাৰটো What is the answer here? The answer is C. Endangered. For बहुत common question था हुडू मैं. Since IUCN Red List तो कथा पाटिसु. A very common question. ठीक है से? IUCN Red List तो one horn rhinoceros status तो किये. Generally ignore करो ना हमें. ये बोलते तो. बाकी इन species पोही पहला बा. खाली जो one horn rhino जिरो endangered जिरो मने की कोई IUCN list হয় ষ্টেটাছ হয় সেইটো বহুতে ইগনোৰ কৰি দিয়ে কি হয় কোৱা আফৰুজা ইয়াৰ আনসাৰটো সি হয় হা হিৰেন এংটিয়ে কাৰেক্ট কৈছে সি আনসাৰ ইজ দ্য কাৰেক্ট আনসাৰ ওকে ওৱান হৰ্ন ৰাইনোচেৰছৰ IUCN ৰেড লিষ্টৰ ষ্টেটাছটো কি হয় সেইটো বাট ইয়াত কমিছে IUCN আপডেট কৰিব লাগিব এইটো এটা তাৰ ষ্টেটাছ চেঞ্জ হ'ব যেনেকৈ গ্ৰেটাৰ এজুটেন ষ্টকৰ ষ্টেটাছটো চেঞ্জ হৈ গৈছিলে লাষ্ট ইয়াৰ তাৰ আপডেট কৰিব লাগিব লিষ্টখন It is vulnerable. ঠিক আছে ওৱান হৰ্ন ৰাইনোচেৰছৰ যিটো IUCN ষ্টেটাছ ৰেড লিষ্টৰ ষ্টেটাছ হয় ইট ইজ ভালনাৰেবল ঠিক আছে আচ্ছা কেন ইউ টেল মি উইচ ডে ইজ চেলিব্ৰেটেড এজ ৰাইনো ডে ৰাইনো ডে হিচাপে কোনখন ডে চেলিব্ৰেট কৰা হয় এইখিনি ষ্টেটমেণ্টছ ফৰ্ম হ'ব কিন্তু দেই এইখিনি ষ্টেটমেণ্টছ ফৰ্ম হ'ব পাৰে ইট ইজ দ্য মান্থ অফ ছেপ্টেম্বৰ এই ষ্টেটমেণ্ট ফৰ্ম হ'ব কিন্তু বেছিক বস্তুৱে ষ্টেটমেণ্ট ফৰ্ম কৰি দিব ডিপাৰ্টমেণ্টেল এক্সামখিনি চাবা না APSC ডিপাৰ্টমেণ্টেল এক্সামত একদম বেছিক বস্তু সোধে কিন্তু সেইখিনি নোৱাৰোঁ আমি বিকজ আমি হাই লেভেল বস্তুখিনি চাই থাকোঁতে আমাৰ বেছিক্স পাহৰি যাওঁ সেইকাৰণে আমাৰ মানে বুজুৰ্গনে কাহা হয় না যে ডাঙৰ মানুহে কি কয়
do not forget your roots. So have very strong basics. The basics ekdam strong rakhiba. Gom paisa? It is 22nd of September. Rhino Day. ঠিক আছে? And there are internationally recognized, by internationally kobo gole 5 rhino species. Okay, 5 rhino species আছে আমাৰ. তো এইখিনি চাই লবা. এইখিনি বস্তু মানে বেসিক্স হয়, বাট বেসিক্স পৰাই কোৱেশ্চন আহে, ৰাইট? Yes. 5 species হৈ গ'ল তোমাৰ white rhinoceros, black rhinoceros, Indian rhinoceros, Javan rhinoceros and Sumatran rhinoceros. Java, Sumatra, Indian, white or black. Okay. All right. Next topic ole agbahi jao. Next species. Gyankantha khasiaka. Naam to Raktim Hazarika correct hoy ha. One rhinoceros vulnerable hoy. Yes. Okay. Next. Amar ahi gol tumar. See, naam to huni bole enokwa lagibo je Meghalaya paise species to, but it is not in Meghalaya. It has been found from Arunachal Pradesh. See, khasiaka naam to dekhi tumaloke khasi tribe logot link nokoriba. Meghalaya take koi nidiba jodi option ahe Meghalaya. Although it contains the name khasi, but it is not associated with Meghalaya. It is found in Arunachal Pradesh. Okay, a rare dragonfly, Gyankantha khasiaka, or the long-tailed dusk hawker, dangor dragonfly hoy to. ঠিক আছে? Has been discovered in Arunachal Pradesh's Changlang district after being recorded, last kita record kora hoisile Abor Hills in 1914. See, 1914 Mahatma Gandhi India অহাও নাছিল তেতিয়া, মানে Mahatma Gandhi India অহা আগতে এ ডাস্ক হকাৰ মানে ড্ৰাগন ফ্লাই নাইকিয়া হৈ গৈছিলে, এণ্ড Mahatma Gandhi ঢুকুৱা কিমান বছৰ পাছত আকৌ these dragonflies are back. গম পাইছা? Yes. Raktim Hazarika correct. 22nd September মই already কলো answer to. Hiren Engti correct. 22nd September মই already কলো answer to. Correct. Yes. Okay. See, these sightings, Gyankantha khasiaka, has been witnessed from where? From the Namdapha National Park and Tiger Reserve. Namdapha is Arunachal's largest national park. Namdapha National Park. ঠিক আছে? Yes. See, this is the image of this dragonfly species, dusk hawker dragonfly. ঠিক আছে? Dusk hawker dragonfly বুলি কোৱা হয়, ৰেকৰ্ড হৈছিলে কেতিয়া 1914 সি মই হেকাৰণে এইখিনি বস্তু লগত কৈ থাকোঁ 1914 মহাত্মা গান্ধী অহা আগতে ড্ৰাগনফ্লাই আছিলে, যোৱা পিছত এই মহাত্মা গান্ধী ঢুকুৱা কিমান বছৰ পিছত ড্ৰাগনফ্লাই দেখা পাইছোঁ। এইখিনি বস্তু কিয় কওঁ? so that you guys remember the ক্লাছটো যাতে মনত পৰে। সি যেতিয়া ফ'কাছ কৰি থকা এক্সাম হলত তেতিয়া তোমালোকক কিবা এটা বস্তু লাগে ন টু এলিমিনেট অপশ্যনছ। তো এইখিনি যিখিনি মই মানে অলপ মিৰ্চ মছলা ঢালি যিখিনি কথা কওঁ সেইখিনিয়ে তোমালোকৰ স্পাইচেছ হয় টু এলিমিনেট দি অপশ্যনছ। বুজি পাইছা? চিম্পল। Dragonflies and damselflies belong to the order Odonata. Order to লিখি লোৱা। Dragonflies or order মানে কি কয়? Order to কি হয়? Odonata and a crucial components of freshwater ecosystem. Very important. Freshwater ecosystem পোৱা যায়। ইয়াৰ freshwater জেগাত saline কৰি দিব হেঁতি। saline water পোৱা যায় বুলি কৈ দিব। তোমালোকেতো জাষ্ট ইকোচিষ্টেম দেখিবা, ফ্ৰেছ ৱাটাৰ নে saline water এইটো নেদেখিবা, তো তোমালোকে ৰং কৰি থৈ আহিব পাৰা, সল্ট ৱাটাৰ কৰি দিব পাৰে এইটো। বুজি পাইছা? Functioning both as predators and prey in the aquatic food web. তেওঁলোকে হান্টিং কৰেও, সৰু সুৰা পোক চোক ইনচেক্টছক, আৰু নিজে ডাঙৰ প্ৰেডিটৰ্ছৰ পৰা হান্ট হৈও যায়। তো দে আৰ both. They are predators also and they are preys also. Okay, and this remain in the freshwater ecosystem. Okay, order to কি হয় তেওঁলোকৰ? Odonata order. ঠিক আছে? Next চাবা, the long-tailed dusk hawker has two compound eyes with many lenses. Lens বহুত আছে। ঠিক আছে? Each with thousands of tiny lenses. সৰু সৰু lenses ধেৰ আছে। তো dragonfly টো স্পেশাল, dragonfly, fly, আমাৰ যে মাখি ওলায় সেইটো লেন্সেছ বহুত থাকে। গম পাইছা? সেইকাৰণে মাৰিব নোৱাৰি ন, ড্ৰেগনফ্লাই ধৰিব নোৱাৰি,
ধৰিবলৈ যাবা ধৰিব নোৱাৰি উৰি যায় গম পাইছা lenses and photoreceptors clusters giving it strong visual ability they have a very strong visual ability you cannot kill a fly you cannot easily kill a fly মাৰটো বহুত দিগদাৰ মহ মাৰটো is very easy মহ খাই থাকিব মহৰ কনচেন্ট্ৰেচন অকল তেজত থাকে মহ দেখা চাকা নাপায় মানে মহ এনেকুৱা বস্তু হয় তোমাৰ টেষ্ট খাব সি টেষ্ট খাব পাই গ'ল তাৰপিছত মৰিলেও মৰিম মানে মৰাৰ আগত মানে ঠিকছে খাই মৰিম মহৰ কনচেপ্টটো এইটো হয় গম পাইছা সেইকাৰণে মাৰিবলৈ ইজি হয় আমাৰ কাৰণে but fly concept is very different they have multiple of lenses সেইটো কাৰণে মৰাটো বহুত ডিফিকাল্ট হৈ যায় ভিজন বহুত বঢ়িয়া হৈ যায় ন ফ্লাইজ মোৰ এতিয়া ফিল হৈছে যে মোৰ ফ্লাই ভিজন হ'ব লাগিছিলে চশমা পিন্ধিব দৰকাৰ নপৰিলেহেঁতেন তেতিয়া ৰাইট okay the genus Gyankantha includes large dragonflies with pale brown and green coloration and crepuscular behavior what is the meaning of crepuscular behavior the genus Gyankantha includes large dragonflies with pale brown and green coloration brown and green coloration generally dragonfly বিলাক দেখিবলৈ তেনেকুৱাই থাকে green টাইপৰ জিলিকি থাকিব অকমান বাট এৰ বিহেভিয়াৰটো কেনেকুৱা হয় crepuscular behavior what is the meaning of crepuscular behavior যদি এৰ wordটো দি দিয়ে statementত তেতিয়া কি কৰিবা তেতিয়া কি হয় মিনিংটো crepuscular behavior বুলি ক'লে twilight hoursত ওলাই twilight hours dusk and dawn গধূলি টাইমত নহলে বা early morning ওলাব that is crepuscular behavior বুলি কয় এটো বুজি পাইছা simple it comprises of 92 species globally around 30 in Southeast Asia and 10 in India Odonata has a global diversity of 6442 species across 693 genera এটো মনত থব নালাগে additional information দিছো মই okay I think we are done with this. During the study, 17 Odonata species were recorded, including Trithemis aurora, Neurothemis fulvia. Monothobo na lage. Just A to Silva, distribution to Silva. Outside India, the long-tailed dusk hawker has been recorded in Bangladesh, Myanmar, and India. And Nepal. Nepalot paise, Bangladeshot paise, aru Myanmar paise. ভুটানত পোৱা নাই কিন্তু হেতু মনত ৰাখিবা ভুটান দি দিব পাৰে অপচনত অৰুণাচলত পাইছে বুলি ভুটান দি দিব পাৰে কিন্তু ভুটানত পোৱা নাই উইদিন ইন্ডিয়া ইট হ্যাজ বিন ডকুমেন্টেড ইন অৰুণাচল প্ৰদেশ আসাম মহাৰাষ্ট্ৰ মেঘালয়টো পাইছে ঠিক আছে উত্তৰাখণ্ড এণ্ড ৱেষ্ট বেংগল তো এনেকুৱা বস্তু মনত থবলৈ তোমালোকে মেপ লৈ মনত থবা মানে সিৰিয়েল ওয়াইজ যাবা ক'ত পাইছে অৰুণাচল অসম মেঘালয় তিনটা জায়গা নৰ্থ ইষ্টত পাই গ'ল নেক্সট অসম বাহিৰত ওলাই যোৱা নৰ্থ ইষ্টৰ ক'ত পালে ৱেষ্ট বেংগলত পালে নৰ্থ ইণ্ডিয়া গুচি যোৱা উত্তৰাখণ্ডত পাই গ'ল ৱেষ্ট ইণ্ডিয়া গুচি যোৱা মহাৰাষ্ট্ৰত পাইছে ৱেষ্ট ইণ্ডিয়া বা ডেক্কানৰ ফালে মহাৰাষ্ট্ৰত পাইছে ঠিক আছে সো এইখিনি জায়গাত এইটো স্পিচিছ পোৱা গৈছে সো আকৌ এবাৰ চাই লওঁ আমি জ্ঞানকাণ্ঠা খাচিয়াকা অৰ্ডাৰটো কি হয় অৰ্ডাৰটো হৈ গ'ল ওডোনাটা ড্ৰেগন ফ্লাইজৰ আৰু কেতিয়া ওলায় মানে টুৱাইলাইট আৱাৰ্ছত ওলায় দ্যাট ইজ ৰাতিপুৱা আৰু গধূলি ওকে হে বিহেভিয়াৰটো কি বুলি কয় ক্ৰেপাস্কুলাৰ বিহেভিয়াৰ বুলি কয় কি বুলি কয় ক্ৰেপাস্কুলাৰ বিহেভিয়াৰ বুলি কয় ওকে আমি ৱৰ্ডটা পাইছিলোঁ ন অলপ আগত ৱৰ্ডটো কি আছিলে এবাৰ চাই লওঁ we got a word wait tetramerous flowers so see এনেকুৱা ধৰণৰ words মানে এইখিনি scientific words হয় গম পাইছা crepuscular behavior tetramerous flowers এই scientific words খিনি তোমালোকে অলপ চাব লাগিব science and tech and environment ক্ষেত্ৰত ইয়াৰ পৰা মানে ডাইৰেক্ট words খিনি দি দিব এক্সপেক্ট কৰিব যে তোমালোকে words খিনি জানা গম পাইছা এটোৱে নেক্সট স্পিচিছটো হৈ গ'ল আৰু নেক্সট আমাৰ নামদফা নেশ্যনেল পাৰ্ক নামদফাত পাইছিলে ন তো নামদফা বিষয়ে আমি এটা জাষ্ট কেইটামান ফেক্ট চাই লওঁ Namdapha National Park is located in Changlang district of Arunachal Pradesh along the India-Myanmar border between the Dafabam range of Mishemi Hills and the Patkai range. The park is drained by he park ot konkhon nodi boi jay Noa Dihing River, a tributary of the Brahmaputra. Very very important likhilwa.
মানে এইটো বহুত ইম্পৰ্টেণ্ট ডাটা হয় এইটো এইবিলাকতে ভুল হয় আমাৰ নামদাফাত কোনখন নদী বৈ যায় নোৱা দিহিং ইজি মনত থ'বলৈ নাম নোৱা নামদাফা নোৱা নদী ঠিক আছে নামদাফা নোৱা নদী মনত থ'বলৈ বহুত ইজি হয় নামদাফা নোৱা নদী ঠিক আছে It was declared a wildlife sanctuary in the year 1972 1972 wildlife sanctuary declare কৰিলে আৰু national park or status কাজিৰঙাতকৈ আগত পাইছে নামদাফাই that is in the year 1983 ঠিক আছে সেইটো মনত ৰাখিবা নামদাফা is known for the presence of 4 big cat species 4 big cat species are found there that is tiger leopard snow leopard and clouded leopard ঠিক আছে When we are talking about cat species, can you guys tell me International Big Cat Alliance কেইখন cat species conserve কৰা কথা কৈছে How many? How many cat species are considered to be conserved under the International Big Cat Alliance? ইয়াৰ বিষয়ে বহুত ফানি ষ্টৰি এটা আছে বিগ কেট এলায়েন্সৰ বিষয়ে আমাৰ ষ্টুডেণ্টখিনিক মই আগৰ ষ্টুডেণ্টখিনিক কৰাই আছিলোঁ মই কাৰেণ্ট এফেয়াৰ তো ইণ্টাৰনেশ্যনেল বিগ কেট এলায়েন্স মানে এগৰাকীয়ে ক'লে ষ্টুডেণ্টে ক'লে মই অসমীয়াত লিখিম ঠিক আছে তো মোলৈ লিখা তাই লিখিছে তাই ইণ্টাৰনেশ্যনেল বিগ কেট এলায়েন্সটো তাই মানে ট্ৰান্সলেট কৰিছে অসমীয়াত আন্তঃৰাষ্ট্ৰীয় ডাঙৰ মেকুৰী মিত্ৰতা গম পাইছানে তো মই কৈছোঁ গোটেইখিনি ট্ৰান্সলেট নকৰিলেও হ'ল এলায়েন্সেছখিনি কথা ইউনাইটেড নেশ্যনছ তুমি অসমীয়াত কেনেকৈ ট্ৰান্সলেট কৰিবা মানে তাইক সম্পূৰ্ণ ট্ৰান্সলেশ্যন কৰিছে বিগ কেট এলায়েন্সটো আন্তঃৰাষ্ট্ৰীয় ডাঙৰ মেকুৰী মিত্ৰতা বুলি মানে লিখি দিছে তাৰ তো এইটো মানে ক্লাছটোত চবেই মানে এইটো অলপ এণ্টাৰটেইনিং মুভমেণ্ট আছিলে ক্লাছটোৰ কাৰণে আমাৰ অ'কে চ' ইয়াৰ কি হৈ যাব আনচাৰটো 7 বিগ স্পিচিছ কেট স্পিচিছ অ'কে সেই 7 বিগ কেট স্পিচিছ কি হয় সেই 7 বিগ কেট স্পিচিছ গোটেইখিনি ইণ্ডিয়াত পোৱা যায় এক্সেপ্ট 2 that is Puma and Jaguar. Puma Jaguar ইণ্ডিয়াত পোৱা নাযায় এইটো আমেৰিকাজত পোৱা যায় আমেৰিকাছ বুলি যেতিয়া মই কৈছোঁ আমেৰিকাছ কৈছোঁ মই কোনো এটা স্পেচিফিক কাণ্ট্ৰিৰ বিষয়ে কোৱা নাই মই গোটেই নৰ্থ আমেৰিকা চাউথ আমেৰিকা গোটেইটো মিলাই কৈছোঁ আমেৰিকাছ কণ্টিনেণ্টৰ কথা কৈছোঁ তাত পোৱা যায় পুমা এণ্ড জাগুৱাৰ পুমা জাগুৱাৰৰ বাদে যিমানখিনি বাকী কেট স্পিচিছ 5খন সেই গোটেইখিনি স্পিচিছ ইণ্ডিয়াত পোৱা যায় তো 7 কেট স্পিচিছ অ'কে আৰু নামদাফাত কি পোৱা যায় টাইগাৰ লেপাৰ্ড টাইগাৰ পোৱা যায় লেপাৰ্ড পোৱা যায় স্নো লেপাৰ্ড এণ্ড ক্লাউডেড লেপাৰ্ড পোৱা যায় ইট ইজ অলছ' দ্য হোম টু দ্য এণ্ডেঞ্জাৰ্ড হুলক গিবন অসমতো পোৱা যায় নামদফাতো পোৱা যায় ঠিক আছে ইণ্ডিয়াছ অনলি এপ স্পিচিছ চি বহুতৰ এইটো বস্তু থাকে ন বহুত এটা আইডিয়া থাকে তোমালোকে জানাই সেই বস্তুটো বাট ষ্টিল মই কৈছোঁ বহুত মানুহৰ আইডিয়া কি থাকে ষ্টুডেণ্টছৰ যে হুলক গিবন যদি অসমত পঢ়িছোঁ আমি অসমতে পাব অকল বাকী ওচৰত নাপায় অৰুণাচলত নাপাব আমাকতো ক্লাছত পঢ়াইছে অসমতে পায় হুলক গিবন ওৱান হৰ্ণ ৰাইনছ অসমতে পায় অৰুণাচলত কেনেকৈ পাব ওৱান হৰ্ণ ৰাইনছ পাবই নোৱাৰে অসমৰ নেশ্যনেল এনিমেল হয় চৰি ষ্টেট এনিমেল হয় অসমতে পাব তো এই কনচেপ্টটো কমপ্লিটলি ভুল হয় গম পাইছা নাই তোমালোকে গান এটা শুনিছা নাই पंछी नदिया पवन के झोंके कोई सरहद ना इन्हें रोके तो एनवायरमेंटर কাৰণে কোনো বাউণ্ডাৰী নাই এনভাইৰমেণ্টৰ কাৰণে কোনো ডিমাৰ্কেশ্যন নাই গম পাইছা তো এনভাইৰমেণ্ট সব জেগাতে তুমি মানে দেখা পাবা যদি অসমত দেখা পাইছা অৰুণাচলত দেখা পোৱা চান্সেছ থাকিব বিকজ ওচৰৰ জেগা হয় ঠিক আছে ইয়েছ চি হোৱাইট উইং উড ডাক দেওহা আমাৰ অসমৰ ষ্টেট বাৰ্ড হয় তাতো পোৱা যায় ঠিক আছে এণ্ড গ্ৰেটাৰ ইণ্ডিয়ান হৰ্ণবিল ঠিক আছে মোক এতিয়া কোৱা তোমালোকে অৰুণাচলৰ ষ্টেট এনিমেল কি হয় হোৱাট ইজ দ্য ষ্টেট এনিমেল অফ অৰুণাচল প্ৰদেশ তাৰ লগে লগে মোক নাগালেণ্ডৰ ষ্টেট এনিমেলো ক'বা হা নাগালেণ্ডৰ হৰ্ণবিল এনিমেল সুধিছোঁ মই আই এম আস্কিং এনিমেল কোৱা অৰুণাচলৰ মিথুন আৰু বাকী
See, মই লিখি দিম ইয়াত, so you guys can write it down, okay? Because departmental exam এই কুৱেশ্যনটো আহিছিলে এবাৰ, সেইকাৰণে মই তোমালোকক লিখাই দিব লৈছোঁ. So keeping in mind the departmental exams also. See, Arunachal Pradeshৰ হৈ গ'ল মিথুন, okay? আসামৰ হৈ গ'ল one horned rhinoceros, ঠিক আছে? মণিপুৰৰ ষ্টেট এনিমেল হৈছে তোমাৰ সংগাই. সংগাই ইজ দ্য ষ্টেট এনিমেল অফ মণিপুৰ. মেঘালয়া হৈছে তোমাৰ ক্লাউডেড লেপাৰ্ড. মেঘালয়া ষ্টেট এনিমেল ইজ ক্লাউডেড লেপাৰ্ড. মিজোৰাম হিমালয়ান সেৰো, SEROW, সেৰো. নাগালেণ্ড গয়াল. কৈছোঁ ৰ'বা. ত্ৰিপুৰাৰ লংগুৰ হয়. মংকি স্পিচিছে হয়. সিকিম রেড পান্ডা. নাগালেণ্ড একচুৱেলি মিথুনে বুলি কয় হা. নাগালেণ্ডটো মিথুনে হয়. নাগালেণ্ড, অ'কে? নাগালেণ্ড ইজ অলছ' মিথুন অনলি. সো লিখি ল'বা. এইটো মানে লাষ্ট ইয়াৰ এটা কুৱেশ্যন ডিপাৰ্টমেণ্টেল এক্সামত কুৱেশ্যন দেখিছিলোঁ, নাগালেণ্ড আৰু অৰুণাচলৰ ষ্টেট এনিমেল কি হয়, ষ্টেটমেণ্ট দি দিছিলে. তো দুইটাই মিথুন দিছিলে, দুইটাই কাৰেক্টে হয়. গম পাইছা? যদি আমি বাৰ্ডছৰ কথা পাতোঁ, ষ্টেট বাৰ্ডছ অফ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ, সেইটো আহিব পাৰে. ষ্টেট বাৰ্ডছো লিখি লোৱা. অৰুণাচলৰ ষ্টেট বাৰ্ড কি হয়? তুমি যিটো কৈছিলা বিশ্ব, দেট ইজ কাৰেক্ট, দেট ইজ হৰ্ণবিল. অৰুণাচলৰ ষ্টেট বাৰ্ড হৈ গ'ল হৰ্ণবিল. অসমৰ আমি সকলোৱে গম পাওঁ, দেট ইজ দ্য হোৱাইট উইংড উড ডাক. মোৰ হেণ্ডৰাইটিং যদি বুজি নোপোৱা ক'বা. মণিপুৰৰ তোমাৰ হৈ গ'ল, মণিপুৰৰ ষ্টেট বাৰ্ডটো হৈছে তোমাৰ হিউমছ ফেজেণ্ট. অ'কে? মেঘালয়া হৈছে তোমাৰ হিল মাইনা. নাগালেণ্ডৰ হৈছে তোমাৰ ট্ৰেগোপান. ত্ৰিপুৰা পিজন. সিকিম ব্লাড ফেজেণ্ট. এইখিনি ষ্টেট বাৰ্ডছ. মণিপুৰ আৰু ছিকিমৰ ফেজেণ্টে হয়, সেইটো হিউমছ ফেজেণ্ট, এইটো ব্লাডছ ফেজেণ্ট. অ'কে, মনত ৰাখিবা এইটো আৰু লিখি ল'বা. অ'কে, হৈ গ'ল সকলোৰে লিখিলে? হা, মিজোৰামৰ নাই দিয়া নি? অ'কে, মিজোৰাম থাকি গ'ল. মিজোৰাম
মিজোৰামৰ হৈছে তোমাৰ সৰি মিজোৰাম হিউমছ প্ৰেজেণ্টে হয় ছেম হয় মিজোৰামৰ হিউমছ প্ৰেজেণ্ট মিজোৰাম ইজ অলছ' হিউমছ মিজোৰাম মণিপুৰ আৰু ছিকিম ঠিক আছে তিনিটাৰে ষ্টেট বাৰ্ডছ ছেম হয় so we are done with this part now let us move ahead MCQ time incorrect সুধিছে see incorrect দিলো ন ইয়াত সেইকাৰণে পঢ়াটো ইম্পৰ্টেণ্ট incorrect পঢ়ি লোৱা Namdapha was declared a wildlife sanctuary in the same year when the Stockholm Conference took place. Namdapha was declared a wildlife sanctuary in the same year when Stockholm Conference took place. Both are wrong. Incorrect সুধিছে ইয়াৰ ইনকাৰেক্ট কোনখিনি হয় মিজিং মুছাহাৰী ওকে আই উইল মই অলপ চাম এছচিন ইঞ্জিনিয়াৰিং কাৰণে কোন কেনেকুৱা ধৰণৰ কাৰেণ্ট এফেয়াৰ আনিব পাৰোঁ মই অলপ চাম মই ঠিক আছে নামদাফা ৱাজ ডিক্লেয়াৰ্ড ৱাইল্ড লাইফ চেঞ্চুৰী কেতিয়া হৈছিলে ৱাইল্ড লাইফ চেঞ্চুৰী ইট ৱাজ ডিক্লেয়াৰ্ড এ ৱাইল্ড লাইফ চেঞ্চুৰী 1972 ষ্টকহোম কনফাৰেন্স হৈছিলে এই ষ্টেটমেণ্টটো কাৰেক্ট হয় নামদাফা ৱাজ ডিক্লেয়াৰ্ড ৱাইল্ড লাইফ চেঞ্চুৰী ইন দ্য ইয়াৰ 1983 কাজিৰঙা ৱাজ ডিক্লেয়াৰ্ড ইন দ্য ইয়াৰ 1985 আনচাৰটো কি হৈ যাব নান অফ দ্য এবভ আনচাৰ হ'ব ইনকাৰেক্ট দুইটাই কাৰেক্ট হয় গম পাইছানে দেট নামদাফা অঁ 1983 নামদাফা নেশ্যনেল পাৰ্ক wait just a minute just a minute yes correct yes তো এইটো আনসাৰ হৈ যাব কি এইটো ষ্টেটমেণ্টটো ইনকাৰেক্ট হ'ব ঠিক আছে অনলি 2 হ'ব আনসাৰটো ঠিক আছে 1974 মই এইটো বস্তু কনফিউজ আছিলোঁ 1985ত ইউনেস্কো সাইট ডিক্লেয়াৰ কৰিছিল 1985ত ইউনেস্কো সাইট হিচাপে ডিক্লেয়াৰ কৰিছিল 1974ত কাজিৰঙাক নেশ্যনেল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰিছিল তো এইটো অনলি 2 ইজ দ্য কাৰেক্ট আনসাৰ বিকজ এইটো ইনকাৰেক্ট ষ্টেটমেণ্ট হয় নামদাফাক পাছত ডিক্লেয়াৰ কৰিছে কাজিৰঙাক আগত ডিক্লেয়াৰ কৰিছে য়েছ মই 85 ইউনেস্কো সাইটটোক লৈ মই অলপ মাইণ্ডটোত এণ্টেংগল হৈ আছিলোঁ য়েছ নেক্সট ভেৰি ইম্পৰ্টেণ্ট না চি এইটো বহুত ইম্পৰ্টেণ্ট এটা স্পিচিছ হয় তোমালোকে লিখি লোৱা লাইক প্লিজ কভাৰ ইট এইটো দ্য হিন্দু কভাৰ কৰিছে এখন আৰ্টিকেল দ্য হিন্দুটো কভাৰ হৈছিলে গিচ্ছক নাকানা newly discovered fish species living in a hand dug well in a village of Assam has been named Gitchak Nakana. Okay? ইয়াৰ আগত যেটো কাৰেণ্ট এফেয়াৰ মই কৰিলোঁ মানে ষ্টাৰ্টিঙত চাগে মই এইটো ক'লোঁ যে কাজিৰঙাতকৈ আগতো নেশ্যনেল পাৰ্ক ডিক্লেয়াৰ কৰা হ'ল য়েছ তো এইটো মোৰ মিষ্টেক হ'ল আগত নহয় পাছত ডিক্লেয়াৰ কৰা হৈছে ঠিক আছে ইউনেস্কো সাইট মই ইউনেস্কো সাইট লগত ইণ্টেংগল হৈ আছিলোঁ মাইণ্ডটো ঠিক আছে গিচ্ছক নাকানা newly discovered species of fish living in a hand dug well in a village in Assam has been named Gitchak Nakana. So Gitchak Nakana looks like a tribal name. ঠিক আছে so automatically আমি গম পাওঁ যে এখন কোনবা ট্ৰাইবেল নামৰ লগত জড়িত হৈ আছে ঠিক আছে আমি চাম অলপ পাছত সি ইয়াৰ ফিচাৰ্স কি হয় মানে এই বস্তুটো ইমান বেছি নিউজত কিয় আছিল জুন মাহত যে দা হিন্দু নিচিনা নেশ্যনেল লেভেল নিউজ পেপাৰ এখনেও কভাৰ কৰিলে because see ekhon hoya fish this is the fish species which was discovered from Assam and see reason to ki hoy gol the discovery marks the first aquifer dwelling buli kole mane
এইটো মানে তলত থাকে ইট লিভছ আণ্ডাৰনিথ মানে ছানলাইট নালাগে আণ্ডাৰনিথ ডাৰ্ক এৰিয়াজত থাকে একুইফায়াৰ ডুৱেলিং অৰ ফেৰোবেটিক ফিছ ৰেকৰ্ডেড ফ্ৰম দ্য নৰ্থ ইষ্ট ইণ্ডিয়া আণ্ডাৰগ্ৰাউণ্ড ডুৱেলিং ফিছ হয় ইট ইজ দ্য ফাৰ্ষ্ট আণ্ডাৰগ্ৰাউণ্ড ডুৱেলিং ফিছ ডিছকভাৰ্ড ফ্ৰম দ্য নৰ্থ ইষ্ট ইণ্ডিয়া ঠিক আছে এই ৱৰ্ডটো চোৱা ফিৰিয়াটোবেটিক ফিছ বুলি কয় এইটো আণ্ডাৰ ৱাটাৰ ডুৱেলিং ফিছ হয় এইটো গম পাইছা The findings were published in a journal Scientific Reports, a Nature portfolio publication underscoring the global importance of the discovery. The research was led by Ralph Bridge of the Senckenberg Naturhistorische Dresden in collaboration with Vimarithi K. Marak of Assam Don Bosco University. অসমৰ ডন বস্কো ইউনিভাৰ্চিটি জড়িত হৈ আছে ৰিচাৰ্চটোৰ লগত গম পাইছা সো কোনখন জাৰ্নেলত পাব্লিছ কৰা হৈছিলে সাইণ্টিফিক ৰিপৰ্টছত ওকে এখন ফিছৰ কেইটামান ইম্পৰ্টেণ্ট ফিচাৰ্ছ আছে হা ইম্পৰ্টেণ্ট ফিচাৰ্ছ কি হৈছে তোমালোকক মই কৈ দিওঁ দিছ ফিছ ইজ ব্লাইণ্ড এণ্ড পিগমেণ্টলেছ গিটচাক নাকানা ফিছ ইজ ব্লাইণ্ড এণ্ড পিগমেণ্টলেছ ব্লাইণ্ড হয় আৰু পিগমেণ্টলেছ দেৰ ইজ ন' পিগমেণ্ট অ'কে ইট ডিছপ্লেছ pronounced troglomorphic a troglomorphic word to ahi gol swa troglomorphic traits including complete loss of eyes and body pigment enoka species enoka animals jot mane ei na thake choku na thake aru pigmentation na thake skin or enoka species ki boli koy troglomorphic species boli koy troglomorphic traits having troglomorphic traits to a words kini mo koisu troglomorphic আৰু এটা ৱৰ্ড পাইছিলোঁ আগতে টয়লাইট আৱাৰ্ছত ওলায় বাটাৰফ্লাইজ সেইটো এটা ৱৰ্ড চাই ল'বা গম পাইছা চ' ট্ৰগ্ল'মৰ্ফিক ট্ৰেটছ থকা মানে কি চকু নথকা পিগমেণ্ট নথকা ঠিক আছে ইভেন তোমাক তুমি চোৱা টিপিকেল এডাপ্টেশ্যনছ অফ লাইফ ইন টোটেল ডাৰ্কনেছ দে লিভ ইন টোটেল ডাৰ্কনেছত থাকে একেবাৰে মানে একুইফায়াৰত থাকে একুইফায়াৰ কি হয় এইটো একুইফায়াৰ ডুৱেলিং ফিছ হয় এইটো মনত ৰাখিবা দিছ ইজ এন একুইফায়াৰ ডুৱেলিং ফিছ তো জিঅ'গ্ৰাফিকেল টাৰ্ম ক'ব পাৰা একুইফায়াৰ তো মই ফটো দেখাই দিম তেতিয়া বুজি পাবা একুইফায়াৰ কি হয় এণ্ড একুইফায়াৰ ইজ এ লাৰ্জ আণ্ডাৰগ্ৰাউণ্ড জিঅ'লজিকেল ফৰ্মেশ্যন ছাচ এজ চেণ্ড গ্ৰেভেল অৰ প্ৰিমেবল ৰক দেট হোল্ডছ transmits usable amount of groundwater. So, ক'ব পাৰা তুমি একুইফায়াৰ য'ত ছানলাইট নপৰে মানে মাটিৰ তলত যিটো পানী জমা হৈ থাকে একুইফায়াৰ ইয়াত এনেকুৱা জেগাত বিচাৰি পাইছে গিটচাক নাকানা ফিছ গম পাইছা তোমালোকে পঢ়িছিলানে জানুৱাৰী মাহৰ আৰ্টিকেল আছিলে দ্য হিন্দুত হেভ ইউ ষ্টাডিড ডিড ইউ ষ্টাডি এট দেট টাইম সেই টাইমত মানে এইটো এটা ইম্পৰ্টেণ্ট ডিছকভাৰী আছিলে নৰ্থ ইষ্টৰ কাৰণে স্পেচিয়েলি ইন দ্য ফিল্ড অফ এনভাইৰনমেণ্ট অ'কে এটা বস্তু চাবা ওৱান অফ ইটছ মষ্ট ষ্ট্ৰাইকিং anatomical features is the complete absence of skull roof নাই গম পাইছা the brain is covered dorsally only by skin মানে ব্ৰেইনত অকল দেখা পাই থাকে মানে আৰপাৰ দেখা পাই থাকে গম পাইছা লিখি লোৱা এইখিনি ট্ৰেটছখিনি লিখি লোৱা write down these traits so basically ক'ব গ'লে this fish is type of a translucent fish translucent বুলি ক'লে কি opaque বুলি ক'লে একো দেখা নাপায় এতিয়া this wall is opaque right আমি ইপাৰে একো দেখা পোৱা নাই transparent বুলি ক'লে this window is transparent বাহিৰত সব দেখা পাইছো translucent বুলি ক'লে অলপ দেখা পায় লাইট পাছ হ'ব পাৰে translucent kind of translucent হৈছে লাইট পাছ হৈছে ভিতৰত যদি লাইট মাৰি দিওঁ ভিতৰৰ বস্তুখিনি দেখা পাওঁ আমি বাট টোটালি দেখাও নাপাওঁ translucent fish তো স্টেটমেন্ট এটো দিব পাৰে it is kind of a translucent fish it is correct বুজি পাইছা yes
এতিয়া চোৱা তোমালোকে যে কমপ্লিট absence of a skull roof নাথাকে আৰু প্লাছ skull to cover brain is covered by only by skin গম পাইছা very important Gitchak nakana is the first aquifer dwelling fish reported from the region and first subterranean cobidid recorded from the northeast India okay cobidid loch hoy to mane tar species or naam ঠিক আছে next Feriotobitic species inhabit groundwater aquifers rather than caves. See, gufat thoka mas ami paiso, but it aquifer paise to Gitchak nakana. Kom paisa? To ito ekane unique discovery hoy. It is not found in caves. Meghalaya caves to mi mas bisari pao, but this fish has been found from aquifer. From northeast at first time. Okay. Troglomorphic traits includes loss of eyes and pigmentation. The Shillong Plateau is recognized hotspot for subterranean biodiversity. Okay. Scientifically, Gitchak nakana, the species draws the name from the Garo language. Eto ahibo pare. Thik ase? Gitchak means red. Gitchak meaning hoise red. Rongar red color no fish to swa. Red color hoy. And nakana means blind fish. Natok and kana. Kana buli kole? Na kana. See Gitchak nakana. Kana mane. Kona mane soku nai. Kom paisa simple. Okay. MCQ time. Correct ho dise. Ami species in use kini kori lom then break lom eta. Thik ase then baki kini part ami discuss kori pelam. Correct ho dise. It is the first aquifer dwelling fish recorded from the northeast India. Correct hoy ne? Aquifer dwelling fish from the northeast India. Is this correct? All of kolu. Correct. It possesses well developed eyes. Yate gusigol. Well developed eyes. Nakana. Kona. Namote kona ase. To jodi nopohao. Jodi kona logot jodi link koribo para. Kana. Soku nathakibo. To etu statement tate gusigol. Well developed eyes tu nai. Two gusigol. Two kati dia. 2 ase 2 ase 2 ase gusigol 1 3 and 4 its most unusual anatomical feature is complete absence of skull roof with brain covered only by skin correct the species is named from the Garo language correct okay Amur falcon species besi nai aru Amur falcon ase fishing cat ase soft shell very important na ei topic tu likhiba tumaloke je geo tagging hol Turtle geotagging hol Kaziranga to likhibo lagibo tumaloke like very important I think yeah like as species ami ei species kini kora pasot ami break lom then break or pasot ami tolor kini korim tolor kini topics besi na explain kobo logia because north east topics kini explain kobo laga topics noy tui pohibo laga topics hoy jeneke Nagaland era resolution sign korisle NPO logot NPO Nagaland government or Indian government or ekini pohiboi lage tar explain ki korim gom paisa to magap kora bostu thake ketoman to eto karone species kini mo korilo then we will take a break tar pasot ami baki kini continue korim okay all right Amur falcon See, Assam Falcon Festival pata hoy. Since Amur Falcon kotha patisu ami, we speak about Falcon Festival in Assam. Kot hoy, Umrangso, Dima Hasaut hoy ha. Thik ase. Next bostu eta soa tumaloke. Amur Falcon. It is named after the Amur River, which flows through its breeding grounds. Amur River logot ta naam tu joito hoy ase. Amur Falcon or naam tu. Thik ase. See, breeds in Siberia, Mongolia, and northern China. In winter, they migrate to southern and eastern Africa. In winter, they migrate to southern and eastern Africa. Physical appearance, small falcons with females being larger, distinct eye mask and yellow cirrus. Kiki khaye? Insects, particularly locusts and termites. Okay? IUCN status is least concerned. Etu hekarne see, concerned nai karne ahibo pare etu. Baki kintu sob vulnerable, endangered, eke nisna thake. Yato least concerned hoy no? Hetu karne ahibo pare etu. Gom paisa?
And Wildlife Protection Act, CMS or Appendix 1, Wildlife Protection Act or Schedule 1 আছে এটো ঠিক আছে সি নিউজত কিয় আছিল আমুৰ ফেলকন গম পোৱা নে বিকজ আমুৰ ফেলকনটো ট্যাগিং লগাই জিও ট্যাগিং লগাই লাষ্ট ইয়াৰ হয় বাট ষ্টিল মই এড কৰি দিলোঁ লাষ্ট ইয়াৰ নৱেম্বৰ মাহত পঠিয়া দিয়া হৈছিল যেতিয়া হাতি মাইগ্ৰেট কৰে ক'ত মাইগ্ৰেট কৰে চোৱা লিখা আছে ন সাউদাৰ্ণ এণ্ড ইষ্টাৰ্ণ আফ্ৰিকা তো সাউথ আৰু ইষ্টাৰ্ণ আফ্ৰিকা ফালে যেতিয়া মাইগ্ৰেট কৰিছে ইয়াৰ পৰা ঠাণ্ডা দিনত গুচি যায় ন ইন উইণ্টাৰ ডে মাইগ্ৰেট ইয়াৰ পৰা গুচি যায় তালে তো লাষ্ট ইয়াৰ নৱেম্বৰ মাহত 3টা আমুৰ ফেলকনক পঠিয়াইছিলে ইয়াৰ পৰা 3 আমুৰ ফেলকনছ ফ্ৰম নাগালেণ্ডৰ টেগিং লগাইছিলে আৰু আফ্ৰিকা ফালে পঠিয়াই দিছিলে এতিয়া কথাটো হৈছে এই 3টা আমুৰ ফেলকনৰ নাম কি নামো দি দিছে নামো দিয়া হৈছে লগত গম পোৱা নে হোৱাট আৰ দ্য নেমছ অফ দিছ 3 আমুৰ ফেলকনছ যাক জিঅ' টেগিং চি এটা বস্তু মই ক'ম জিঅ' টেগিং কিয় কৰা হয় গম পোৱা নে why is জিঅ' টেগিং done that is a very generic basic answer জিঅ' টেগিং কিয় কৰা হয় এটোটো হয় মুভমেন্টছ ট্ৰেক কৰিবলৈ তাৰ লগে লগে হেতৰ হ্যাবিটেট ট্ৰেক কৰিবলৈ সিহঁতৰ মাইগ্ৰেশ্যন প্লাছ সিহঁতৰ পপুলেশ্যন স্পিচিছটো বিষয়ে ষ্টাডি কৰিবলৈ পপুলেশ্যন কিমান কমিছে বা হেতৰ কি কয় মানে যিমানখিনি হেতৰ ট্ৰেটছ থাকে হাতি কেনেকৈ ফাংচন কৰে কেনেকৈ কাম কৰে গোটেইখিনি বস্তু ষ্টাডি কৰিবলৈ জিঅ' টেগিং কৰা হয় ঠিক আছে আমি গম পাইছোঁ ন যোৱা বছৰ ডলফিন জিঅ' টেগিং কৰা হৈছিলে মনত পৰিছে নে কুলচি ৰিভাৰ কামৰূপ ফালে তো চোৱা আমুৰ ফেলকন নাগালেণ্ডৰ নিউজ এটা আছে মণিপুৰ নিউজৰ এইটো পুৰণা নিউজ হয় হা ৰিচেণ্ট নিউজ নাগালেণ্ডৰ হয় ঠিক আছে চি মই তোমাক কৈ দিওঁ তোমাকে লিখি ল'ব পাৰা হা এইখিনি বস্তু ইয়াত মই বেছি মেনশ্যন কৰিবলৈ নহ'ল ইয়াত চ' ইউ কেন ৰাইট ইট ডাউন চৰি এইটো মণিপুৰতে টেগ কৰা হৈছে হা নট নাগালেণ্ড মণিপুৰতে টেগ কৰা হৈছে আমুৰ ফেলকনছ টেগড ইন মণিপুৰ টেগড ইন মণিপুৰ টেগ কৰা হৈছিলে জিঅ' টেগিং স্যাটেলাইট টেগিং কৰা হৈছিলে এইটো জিঅ' টেগিং নহয় তো স্যাটেলাইট টেগিং এণ্ড আমুৰ ফেলকনছ কি হয় ৱৰ্ল্ডছ লংগেষ্ট ফ্লাইং মাইগ্ৰেটৰী বাৰ্ডছ হয় এইটো ষ্টেটমেণ্ট দিব পাৰে এক্সামত world's longest flying migratory birds are falcons okay নাম কি দিছে গম পোৱা নে apapang one is named apapang one is named ahu one is named alang নাম কিনি চাই লবা apapang ahu and alang apapang is a male ahu and alang are females এই বস্তুটো ইম্পৰ্টেণ্ট হৈ যায় ফাইন apapang is a male ahu and alang are females আচ্ছা which place is known as the falcon capital of the world দিব পাৰে which place is known as the falcon capital of the world sure which place is known as the falcon capital of the world it is Nagaland ঠিক আছে Nagaland is the falcon capital of the world লিখি লোৱা Nagaland falcon capital of the world
ওকে এইটো লিখি ল'বা নেক্সট তোমালোকে কৰিবা লিখিবা এইটো বস্তু যে নাগালেণ্ড আৰু মণিপুৰত লোকেলি কি কোৱা হয় ফেলকনক সেইটো আহিব পাৰে লোকেল তেওঁলোকৰ লোকেল ভাষাত তেওঁলোকে কি কয় তেওঁলোকৰ লোকেল ভাষাত ফেলকনক কি বুলি কোৱা হয় গম পোৱা নে falcons are known as কাহুৱাই পুইনা এই নাহিব মাজত কাহুৱাই পুইনা পুইনা এ হয় এইটো দিস ইজ এ ঠিক আছে আৰু যদি কনজাৰভেশ্যন কথা কওঁ মই আমুৰ ফেলকন কনজাৰভেশ্যনৰ কথা যদি মই কওঁ তো নাগালেণ্ডত এটা বহুত ফেমাছ ৰিজাৰ্ভ মানে এটা জেগা আছে পাংটি ভিলেজ এখনো লিখি লোৱা পাংটি ভিলেজত বহুত ধুনীয়া কনজাৰভেশ্যনৰ এটা এক্সাম্পল পোৱা যায় ঠিক আছে দয়াং ৰিজাৰ্ভৰ ঠিক আছে ইট ইজ দ্য ৱৰ্ল্ডছ লংগেষ্ট মাইগ্ৰেটৰী বাৰ্ড হা সেইটো মনত ৰাখিবা ফেলকনছ আৰ দ্য ৱৰ্ল্ডছ লংগেষ্ট মাইগ্ৰেটৰী বাৰ্ডছ ভেৰি ইম্পৰ্টেণ্ট কাহুৱা পুইনা মনত কেনেকৈ থ'বা কাহুৱা উড় গয়া কেনেকৈ মনত থ'ব পাৰা গম পাইছা কাহুৱা উড় গয়া মানে উৰি গ'ল চৰাই তো কাহুৱা সেইটো মনত ৰাখি এনেকৈ মনত থ'ব পাৰা নিমনিক বনাই ঠিক আছে অ'কে তো ইয়াত চাব পাৰা তোমালোকে চব ব্ৰিড ক'ত কৰে চাইবেৰিয়া মংগোলিয়া এণ্ড নৰ্ডাৰ্ণ চাইনা মাইগ্ৰেট কোনফালে কৰে ব্ৰিডিং জেগা বেলেগ মাইগ্ৰেটৰী জেগা বেলেগ ব্ৰিড ক'ত কৰে ব্ৰিডছ ইন চাইবেৰিয়া মংগোলিয়া নৰ্ডাৰ্ণ চাইনা কিন্তু মাইগ্ৰেট ক'ত কৰে চাউদাৰ্ণ এণ্ড ইষ্টাৰ্ণ আফ্ৰিকা ঠিক আছে য়েছ IUCN status least concern CMS Appendix 2 Wildlife Protection Act Schedule 1 ঠিক আছে ইয়াত গোটেইখিনি ফ্যাক্টস দিয়া আছে চোৱা দয়াং ৰিজাৰ্ভৰ ইজ এ সাকসেসফুল এক্সাম্পল পাংটি ভিলেজ অফ নাগালেণ্ড ঠিক আছে ইয়াৰ MCQ নাই নেক্সট ফিশিং ক্যাট কাজিৰঙ্গাত আমি ফিশিং ক্যাট বিচাৰি পাইছিলো কেবাটাও ফিশিং ক্যাট পাইছিলো আমি ঠিক আছে জাস্ট এটা এক্সাম্পল আছিলে ফিশিং ক্যাটৰ কাজিৰঙ্গাত পাইছিলো আমি তো ফিশিং ক্যাটৰ IUCN status কি হয় ইট ইজ ভালনাৰেবল ফিশিং ক্যাটৰ IUCN status ইজ ভালনাৰেবল ঠিক আছে সি এবাৰ ইমানে স্পিচিছ ডিসকভাৰ হৈছে যে তোমালোকক ম্যাচ দ্য ফলোইং দিব পাৰে ম্যাচ উইথ দ্য স্টেটাস দি দিব পাৰে ঠিক আছে নেক্সট ওয়াইল্ড লাইফ প্ৰটেকশ্যন এক্ট স্টেটাস হৈছে শিডিউল 1 অফ দ্য ওয়াইল্ড লাইফ প্ৰটেকশ্যন এক্ট ওকে শিডিউল 1 ত পৰে আৰু স্টেটাস হৈছে ভালনাৰেবল ঠিক আছে সি নিমনিক ক্যান বি অফ এনি টাইপ মই তোমাক এটা নিমনিক জাস্ট দেখাই দিওঁ ঠিক আছে নিমনিক ক্যান বি অফ এনি টাইপ গম পাইছা মানে সি মই ওৱান হৰ্ন ৰাইনৰ IUCN statusটো কেনেকৈ মনত ৰাখোঁ গম পোৱা নে বিকজ ইট নট পচিবল টু ৰিমেম্বাৰ IUCN status অফ এভৰি এনিমেল মনত কেনেকৈ ৰাখোঁ সি পেংগোলিন কেনেকুৱা ধৰণৰ হয় পেংগোলিন এনেকুৱা টাইপৰ হয় ন স্পিচিছটো এনেকুৱা টাইপৰ থাকে নাই এনেকুৱা হয় ন তুমি চাবাচোন পেংগোলিনটো এনেকুৱা টাইপৰ স্পিচিছ হয় তো এইটো কাৰ লগত মিলে ই লগত মিলে নাই সেইকাৰণে এনডেঞ্জাৰ্ড গম পাইছা ওৱান হৰ্ন ৰাইনো তো ওৱান হৰ্নৰ শ্বেপটো কেনেকুৱা হয় এনেকুৱা হয় ন এইটো উল্টা কৰি দিয়া কি হৈ যাব সেইকাৰণে ভালনাৰেবল তো তেনেকৈ মনত ৰাখোঁ মই গম পাইছা মই আকৌ কৈছোঁ IUCN ৰেড লিষ্টত 9 কেটেগৰিজত ডিভাইড কৰে এনিমেলছক আৰু প্ৰত্যেক এনিমেল কাৰণে তোমালোকে IUCN status মনত ৰখাটো ইট ইজ এন আউট অফ দ্য ৱৰ্ল্ড টাস্ক নোৱাৰা মনত ৰাখিবলৈ পাহৰিবাই বাট ইফ ইউ ইউজ নিমনিক্স পেংগোলিন শ্বেপটো ই নিচিনা হয় সেইকাৰণে এনডেঞ্জাৰ্ড হয় ওৱান হৰ্ন ৰাইনৰ হৰ্ন শ্বেপটো কেনেকুৱা থাকে এ নিচিনা থাকে তো উল্টা কৰি দিয়া ভি হৈ গ'ল ভালনাৰেবল তেনেকৈ ঠিক আছে নেক্সট স্পিচিছ আৰু লিখিবা হা প্লিজ ৰাইট দিছ ডাউন soft shelled turtle geotagged in Kaziranga. Okay. See. India released its first satellite tagged gangetic soft shelled turtle in Kaziranga National Park and Tiger Reserve on 15th May. Ketia release korisile soa report to. Sorry, report no hai. Species to ketia release korisile pani. It was on 15th May 2026. 15th May কি হয় 15th May is endangered species day
এনডেঞ্জাৰ্ড স্পিচিছ ডে সেইকাৰণে ইম্পৰ্টেণ্ট হয় এইটো মই সেইকাৰণে লিখিব কৈছোঁ 15th মে কি হয় এনডেঞ্জাৰ্ড স্পিচিছ ডে হয় আৰু যদি এনডেঞ্জাৰ্ড স্পিচিছ ডে দিনা ৰিলিজ কৰিছে তো IUCN ৰেড লিষ্টৰ ষ্টেটাছ কি থাকিব এনডেঞ্জাৰ্ডে থাকিব The 15th May is known as Endangered Species Day. Okay. The species is Nilsonia gangetica. Nilsonia gangetica. Okay. Nilsonia gangetica. Nilsonia gangetica. Okay. The gangetic soft-shelled turtle belongs to the family Trionychidae. Trionychidae, which includes soft-shelled freshwater turtles. Okay, family name etu hogol Trionychidae. Trionychidae. ঠিক আছে মনত ৰাখিবা লিখা এটো বহুত ইম্পৰ্টেন্ট ডাটা আছিল এটো যে আমাৰ এক্সামত অহা চান্সেস বহুত বেছি আছে নেক্সট ওয়া it is protected under part 2 of the schedule 1 of the Wildlife Protection Act. Okay. Kaziranga National Park lies, endangered species lies declared on 15th May. Eto hoy gol. Eta tumaloke muk koa when is World Turtle Day observed? World Turtle Day kete observe kora hoy? Sure. Okay. Anyone else? Any answer? Answer to কি হয় ইয়াৰ World Turtle Day আহিব পাৰে since gangetic turtleৰ মানে ট্যাগিং হল হেৰু কাৰণে টাৰ্টল ডে দিব পাৰে এখিনি বহুত মানে কি হয় মিসেলেনিয়াস ইনফরমেশন হয় ইট ইজ 23rd of May 23rd of May is known as World Turtle Day ঠিক আছে endangered species day 15th May okay 5 June কি হয় environment day এবাৰ থিম কি হয় World Environment Day what is this year's theme of the World Environment Day কি হয় থিম আহিব পাৰে inspired by nature for climate for our future rhyming হয় অকমান inspired by nature for climate for our future ঠিক আছে rhyming theme চাবা নিমনিকটো হৈছে rhyming চাবা এবাৰ world environment day theme টো পাই যাবা ওকে নেক্সট আগবাঢ়ি যাও Asian water bird census in Assam's Pobitra Asian water bird census 2026 was conducted at Pobitra Wildlife Sanctuary for over 2 days, revealing the presence of several notable migratory water bird species, indicating a healthy wetland ecosystem. Okay, the census was organized by the Pobitra Wildlife Sanctuary Authority in collaboration with Aryanak. Aryanak NGO to before Hunisane. Have you heard of Aryanak before? শুনিছা না আৰণ্যক বিষয় আগতে Have you heard of the Aryanak NGO? Aryanak NGO is associated with the very famous Dr. Purnima Devi Burman. Okay, তেওঁলোকটো মিলি কাম কৰিছে Aryanak NGO তেতিয়া শুনিছিল for the conservation of greater Ejutan stock Hargila. Okay, yes. আচ্ছা এটা বস্তু মোক কোৱা পবিতৰা মায়ং এই যে মিষ্টেৰিয়াছ মায়ং ভিলেজ আছে ইণ্ডিয়াত তাৰ ওচৰত পৰে পবিতৰা ঠিক আছে কোনখন ডিস্ট্ৰিক্ট পৰে এতিয়া ইট লাইজ ইন মৰিগাঁও মৰিগাঁৱত এটা মেলা হয় জুন মাহত জানুৱাৰী মাহত য'ত বাটাৰ সিস্টেম এতিয়াও চলে জুনবিল মেলা ৰাইট ইয়েছ কোনখিনি মাইগ্ৰেটৰী স্পিচিছ পাইছিলে এইটো সাৰ্ভে
See, several long-distance migratory species which traveled thousands of kilometers to Assam during the winter were spotted, including lesser white-fronted goose, greater white-fronted goose, bar-headed goose, grey-leg goose, falcated duck, tuffle duck, বহুতখিনি জাষ্ট এবাৰ চাই ল'বা যেতিয়া চকুত দিবা ন ইয়াত যেতিয়া তোমালোকে এইখিনি চাই ল'বা এবাৰ তো ষ্টেটমেণ্ট আহিলে যদি অপশ্যনত আহেও জাষ্ট ইউ কেন এলিমিনেট দ্য অপশ্যনছ এবাৰ চাই ল'বা গোটেইখিনি ঠিক আছে Next হৈ গ'ল Royal Bengal tiger in the Dibru-Saikhowa for the first time in years. In a major boost to wildlife conservation in Assam, the Royal Bengal tiger has been camera trapped inside Dibru-Saikhowa National Park, confirming its return to the park nearly after 30 years. This is the first photographic evidence of the Bengal tiger, Royal Bengal tiger. ঠিক আছে ইভাগেটো ক'ত পোৱা যায় সুন্দৰবনছত পোৱা যায় জেনাৰেলি বাট ডিব্ৰু-সাইখোৱাত নেশ্যনেল পাৰ্কত আমি দেখা পালোঁ তো ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন আমাৰ কাৰণে লাইক বহুত বুষ্ট হৈ গ'ল এইটো ঠিক আছে ডিব্ৰু-সাইখোৱা নেশ্যনেল পাৰ্কৰ কথা ক'বলৈ গ'লে 1890 টাৰ ৰিজাৰ্ভ ডিব্ৰু ৰিজাৰ্ভ ফৰেষ্ট হিচাপে ডিক্লেয়াৰ কৰা হৈছিলে 1890 গম পাইছা সেইটো সময়ত চাগে ডাফৰিন নহ'লে লেণ্ডছ ডাউন হ'ব চাগে ভাইচৰয় অফ ইণ্ডিয়া লেণ্ডছ ডাউন আছিলে চাগে ভাইচৰয় অফ ইণ্ডিয়া ঠিক আছে 1929 ডিব্ৰু-সাইখোৱা was declared as a separate reserve forest ইৰবিনৰ টাইমত separate reserve forest হিচাপে ডিক্লেয়াৰ কৰা হ'ল দেন 19 তাৰপিছত একো কাম নহ'ল একেবাৰে 1995ত it was declared as a wildlife sanctuary okay then 1997ত biosphere reserve 1999ত national park হিচাপে ডিক্লেয়াৰ কৰা হ'ল ডিব্ৰু-সাইখোৱা ঠিক আছে next one ডিব্ৰু-সাইখোৱা is very famous for horses feral horses হয় না ইয়াৰ লগত কোৱেশ্চন এটা সুধিম অলপ পিছত MCQ এটা আছে কবা মোক ঠিক আছে সেইটো PYQ হয় এইটো মই ডিজাইন কৰা MCQ নহয় এইটো ডিপাৰ্টমেণ্টেল এক্সামৰ PYQ হয় এইটো okay contains largest swamp forest in northeast India লিখি লোৱা ডিব্ৰু-সাইখোৱা national park contains the largest salix swamp forest in northeast India যিসকলে লাইভ চাই আছে মই আকৌ কৈছোঁ প্লিজ লাইক দিছ ছেশ্যন আৰু ছেশ্যনটো শ্বেয়াৰ কৰিবা নিজৰ লগৰখিনিৰ লগত যিসকলে APSC কাৰণে প্ৰিপেৰেশ্যন কৰি আছে অ'কে বিকজ ইয়াত মই আকৌ কৈছোঁ জানুৱাৰীৰ পৰা জুন 2026ৰ গোটেইখিনি ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছখিনি কভাৰ কৰা হৈছে অ'কে মেজৰ ভেজিটেশ্যন হৈ গ'ল মইষ্ট ছেমি এভাৰগ্ৰীণ ফৰেষ্ট ডেচিডিয়াছ ফৰেষ্ট বেম্বু গ্ৰাছলেণ্ডছ swamp ফৰেষ্ট গোটেইখিনি ৰিচ অৰ্কিড ডাইভাৰ্চিটিও পোৱা যায় অ'কে এতিয়া মোৰ MCQটো হৈছে দিছ ওৱান herds of feral horses are found in which of the following reserve forests of Assam ইয়াত সেই হোৱা নাই মানে ইয়াত সেইটো দিয়া নাই কি কয় মানে ইয়াত নেশ্যনেল পাৰ্কৰ নাম দিয়া নাই কি আনচাৰটো গম পোৱা নে য়েছ দিহিংমুখ ৰিজাৰ্ভ ফৰেষ্ট ইজ দ্য কাৰেক্ট আনচাৰ লাইজ নিয়াৰ ডিব্ৰু-সাইখোৱা ঠিক আছে এইটো PYQ হয় য়েছ চ' স্পিচিছ খতম হৈ গ'ল হা এতিয়া বাকী নিউজ বেছি ইমান ডিছকাছ কৰিবলগীয়া আছে বাট ইমান বেছি নাই আমি অলপ ব্ৰেক লওঁ লিটল ব্ৰেক অলপ টাইমৰ কাৰণে ব্ৰেক লওঁ দেন আমি বাকীখিনি আমি কভাৰ কৰিম ঠিক আছে অ'কে চ' ইউ গাইজ কেন হেভ চাম ব্ৰেক লৈ লোৱা তাৰপিছত আহিবা অ'কে
ওকে ৰিষ্টাৰ্ট কৰোঁ ঠিক আছে ৱেলকাম বেক এভৰিৱান ওকে নেক্সট আমাৰ টপিকটো হৈ গ'ল আসাম শ্ব' কেছেছ আশাৰীকান্দি টেৰাকোটা ইন ৰিপাব্লিক ডে পেৰেড আমি সকলোৱে গম পাওঁ ৰিপাব্লিক ডেত এটা পেৰেড হয় দিল্লীত ঠিক আছে ৰিপাব্লিক ডে পেৰেড বুলি কওঁ আমি ঠিক আছে জেগাটো কি কৰ্তব্য পথ ওকে ৰেড ফৰ্টৰ ওচৰত ওকে তাত ষ্টেটছখিনিয়ে কি কৰে টেবলুছ উলিয়ায় ইণ্ট্ৰডিউচ টেবলুছ ওকে টেবলুছ বুলি ক'লে আমি ক'ব পাৰোঁ এ কালচাৰেল ৰিপ্ৰেজেণ্টেশ্যন অফ এ ষ্টেট এটা ডেফিনেশ্যন দিব পাৰোঁ মই one definition can be a cultural representation of a state can be called as a tableau ঠিক আছে তো অসমৰ টেবলো এবছৰ কি আছিলে আশাৰীকান্দি ক্ৰাফ্ট আছিলে you can take a look at this image okay so crafting terracotta এইখিনি সব কি হয় terracotta it is a terracotta কি বুলি কম terracotta village বুলি ক'ব পাৰোঁ আমি ধুবুৰীত পৰে আশাৰীকান্দি ঠিক আছে See, Asharakandi Craft Village under the Devitola Development Block of Dhubri District of Assam, NECARDO, Northeast Craft and Rural Development Organization, an NGO that works for the preservation and promotion of traditional craft and welfare of the craft persons, claims that Asharikandi is one of the largest clusters of terracotta and pottery in the Northeast India. When we speak about terracotta, I mean, terracotta we go back to the Indus Valley Civilization ঠিক আছে তাত টেৰাকোটা স্ট্যাচুজ পাইছিলোঁ আমি পাইছিলোঁ নাই টেৰাকোটা স্ট্যাচুজ পাইছিলোঁ ষ্টোন স্ট্যাচুজ টেৰাকোটা স্ট্যাচুজ আৰু এটা বহুত ফেমাছ টাইপৰ স্ট্যাচু পাইছিলোঁ যিটো স্ট্যাচু আজিৰ দিনত নিউজত আছে দেট ইজ দ্য ডান্সিং গাৰ্ল স্ট্যাচু ৰাইট বিকজ ডান্সিং গাৰ্ল স্ট্যাচুক কভাৰ কৰি দিয়া হৈছে ঠিক আছে য়েছ চ' দেট ইজ ৱাই ইট ইজ ইন নিউজ চি ডান্সিং গাৰ্ল স্ট্যাচু was discovered from Mohenjo-daro in the year 1926 মনত ৰাখিবা It was discovered in the year 1926. ঠিক আছে আৰু what was the technique? Technique to কি technique দি বনোৱা হৈছিল? In what technique was the bronze dancing girl statue made? The name of the technique was lost wax technique. Okay, lost wax technique di বনোৱা হৈছিল. Coming back to this topic, the main raw material for pottery মনত ৰাখিবা এণ্ড টেৰাকোটা ক্ৰাফ্ট ইজ হীৰামাটি হা এইটো মনত ৰাখিবা হীৰামাটি কথা দিব পাৰে হোৱাট ইজ দ্য নেম অফ দ্য ক্লে অৰ ৰ মেটেৰিয়েল দেট ইজ ইউজ ফৰ দিছ কনষ্ট্ৰাকশ্যন অফ দিছ পটছ এণ্ড টেৰাকোটা ক্ৰাফ্ট ইট ইজ হীৰামাটি অ'কে হাতিমা ডল নেশ্যনেলি ইণ্টাৰনেশ্যনেলি এক্লেইমড ইউনিক মাষ্টাৰপিচ অফ দ্য লেট Sarla Devi has brought much repute for Asharikandi style of terracotta. Very important. ঠিক আছে তো হাতিমা ডলৰ কথা পঢ়িব লাগে তোমালোকে হীৰামাটি কথা পঢ়িব লাগে তোমালোকে ঠিক আছে ওকে 26 জানুৱাৰী ইজ চেলিব্ৰেটেড এজ দ্য ৰিপাব্লিক ডে অফ ইণ্ডিয়া আমি সকলোৱে গম পাওঁ কিয় ইণ্ডিয়ান পলিটিক পঢ়ি থাকোঁ আমি বিকজ 26 অফ জানুৱাৰী দিনাখন কি হৈছিলে দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া কেম ইন টু ফ'ৰ্চ ঠিক আছে আচ্ছা এটা বস্তু সুধোঁ তোমালোকক ষ্টেটিক ইণ্ডিয়ান পলিটিক চি কনষ্টিটুৱেণ্ট এছেম্বলি ফাৰ্ষ্ট মিটিং হৈছিলে 9 ডিচেম্বৰ 1946 ঠিক আছে 15th আগষ্ট 1947 ইণ্ডিয়া ইণ্ডিপেণ্ডেন্স পাই গৈছিলে ৰাইট তাৰপিছত কনষ্টিটিউশ্যন এডপ্ট কৰা হৈছিলে তোমাৰ এনফৰ্চ কৰা হৈছিলে 26 জানুৱাৰী 1950 ঠিক আছে তো ইমান বছৰ এই যিমানখিনি বছৰ আছিলে 15 আগষ্ট 1947 পৰা 26 জানুৱাৰী 1950 লৈকে আইন বনোৱা দায়িত্ব ডে টু ডে ল মেকিং ৰেছপন্সিবিলিটিজ পৰি গৈছিলে কনষ্টিটিউৱেণ্ট এছেম্বলিৰ ওপৰতে যেতিয়া আফটাৰ 15 আগষ্ট 1947 যেতিয়া কনষ্টিটিউৱেণ্ট এছেম্বলি আফটাৰ 15 আগষ্ট 1947 কনষ্টিটিউৱেণ্ট এছেম্বলিৰ ডাবল দায়িত্ব আহি গৈছিলে এটা দায়িত্ব যিটো আগৰ পৰা পালন কৰি আছিলে দ্যাট ইজ দ্য মেকিং অফ দ্য কনষ্টিটিউশ্যন নেক্সট মেকিং অফ ইণ্ডিয়ান লছ ছেকেণ্ড দায়িত্ব পৰি গৈছিলে ইণ্ডিপেণ্ডেন্সৰ পাছত ঠিক আছে তো যেতিয়া কনষ্টিটিউশ্যন বনোৱা বডি হিচাপে যেতিয়া মিটিং পাতিছিলে এছেম্বলিয়ে তাৰ প্ৰেচিডেণ্ট আছিলে ৰাজেন্দ্ৰ প্ৰসাদ আৰু যেতিয়া ল মেকিং কাম কৰিছিলে আৰু ল মেকিং মিটিং যেতিয়া পাতিছিলে ইণ্ডিপেণ্ডেন্সৰ পাছত তেতিয়াহে মিটিং প্ৰেচিডেণ্ট আছিলে গণেশ বাসুদেৱ মাভালাংকৰ জি ভি মাভালাংকৰ ঠিক আছে
কিন্তু ল বনোৱা চ'ৰ্চটো কি আছিল ইমান দিনে যে ল বনালে 1947 পৰা 1950 লৈকে what was the source of what was the source for the Constituent Assembly? Yes, the Government of India Act 1935. See, Government of India Act 1935 was still applicable till 1950 26 January. সেইটো মনত ৰাখিবা ওকে এনেকুৱা ভিতৰুৱা কোৱেশ্চন দিব পাৰে গম পাইছানে এইটো বেসিক্যালি টেবুলৰ মানে মই ডেফিনেশ্যন দিছো দ্য ট্ৰেইলাৰ ৱাজ ডিজাইন বাই এ গ্ৰেচফুল ময়ূৰপঙ্খী বোট এই বোটৰ কথা কৈছে ময়ূৰপঙ্খী বোট ঠিক আছে evoking Assam's riverine identity artisans were shown shaping Hiramati into divine figures of gods and goddesses ঠিক আছে MCQ time the village Asharikandi is located near the banks of which river option C correct are you sure here we answer to think Brahmaputra হ'ব নোৱাৰে নি মেইন Brahmaputra it is option C Godadhar is the correct answer here ঠিক আছে মনত ৰাখিবা এটো আহিব পাৰে এবাৰ বিকজ আচাৰিকান্দি was in news 26 January আচ্ছা এবাৰ আমাৰ ৰিপাব্লিক ডে পেৰেডৰ চিফ গেষ্ট কোন আছিল যোৱা বছৰটো ইণ্ডোনেছিয়া প্ৰেসিডেন্ট তেওঁৰ নামটো কি আছিল ইণ্ডোনেছিয়ান প্ৰেসিডেন্ট নাম কি আছিল যোৱা বছৰ যোন আহিছিল See, first Republic Day parade 1952 Indonesia president আহিছিল Sukarno আৰু যোৱা বছৰ ইণ্ডোনেছিয়ান প্ৰেসিডেন্টে আহিছিল এই বছৰ কোন আহিছিল এটো মই জানিব লাগে ঠিক আছে নেক্সট টপিক হৈ গল নিউ জিআই ট্যাক্স অফ আসাম তো নিউ জিআই ট্যাক্স অফ আসাম আমি চাই লওঁ বস জানিব লাগে কাৰ্বি আংলং হ্যান্ডলুম প্ৰডাক্টস আসাম বিহু পেপা আসাম বেম্বু ক্ৰাফটস এন্ড দেউৰি হ্যান্ডলুম প্ৰডাক্টস সো নামখিনি মই কৈ দিলো হা ওকে নামখিনি কৈ দিলো তোমালোকক হেতু মনত ৰাখিবা বস বাকি আমি MCQ এটা ডিসকাস কৰো সে এটা বস্তু সাবাত তোমালোকে the certification process was supported and facilitated by the নাবাৰ্ডে সাপোর্ট কৰিছিল গম পাইছা নাবাৰ্ডক নাবাৰ্ডৰ বিষয় তোমালোকে চাই লবা নাবাৰ্ড ফৰ্ম কেতিয়া হৈছিল নাবাৰ্ডে যিমানখিনি কোঅপাৰেটিভ বেংকস হয় সবকে নাবাৰ্ডে চোৱাচিতা কৰে নাবাৰ্ডে মেনেজ কৰে ঠিক আছে তাৰ পিছত এগ্ৰিকালচাৰাল লোনস নাবাৰ্ডে প্ৰভাইড কৰে নেশনাল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট হয় নাবাৰ্ডৰ ফুল ফৰ্ম ঠিক আছে এণ্ড নাবাৰ্ডক ৰেকমেণ্ড কৰা কমিটিৰ নাম কি আছিল এটো চাই লবা নাবাৰ্ডক ৰেকমেণ্ড কৰা কমিটিৰ নাম কি আছিল দ্যাট ইজ ভেৰি ইম্পৰ্টেন্ট ঠিক আছে MCQ টাইম Option D. D. Okay.
সো মই লিখি দিওঁ ইয়াৰখিনি লিখি দিওঁ তোমালোকে এৰেঞ্জ কৰি ল'বা হা ঠিক আছে অ'কে মুগা চিল্ক দ্য ভেৰি ফাৰ্ষ্ট 2007 অ'কে কাজি নেমু 2019 wait एक मिनट रुपा গামোচা 2022 ঠিক আছে বোকা চাউল 2018 কাৰ্বি আংলং জিঞ্জাৰ ওলাই গ'ল চাগে আনচাৰটো ৰাইট কাৰ্বি আংলং জিঞ্জাৰ হৈছে 2014 It is 2014 এটা এৰেঞ্জ কৰা জোহা ৰাইচ 2016 হয় এৰেঞ্জ ইট নাও প্ৰথম কোনটো হ'ব হা অপশ্যনছ খেলি মেলি হ'ল নেকি 165 চ' 1 হৈ গ'ল মুগা চিল্ক দেন আহি গ'ল তোমাৰ কাৰ্বি আংলং জিঞ্জাৰ ঠিক আছে দেন হৈ গ'ল তোমাৰ জহা ৰাইচ অ'কে তাৰপিছত আহি গ'ল 5ত কি আছে বোকা চাউল দেন কাজি নেমু লাষ্টত আহিব ইয়াৰ ভিতৰত তোমাৰ অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ ঠিক আছে ইয়াৰ ৱাইজ মই দি দিছোঁ এবাৰ লিখি লোৱা বিকজ এইটো এৰেঞ্জ কৰিব দিব পাৰে চিন্স বহুত ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ হয় এৰেঞ্জ কৰিব দিব পাৰে জি আই টেক্স অ'কে 2007 মুগা চিল্ক অ'কে 2008 টি 2013 তেজপুৰ লিচি 2014 জিঞ্জাৰ কাৰ্বি আংলং জিঞ্জাৰ 2016 জহা চাউল 2018 বোকা চাউল 2019 কাজি নেমু and Sakhwa rice 2021 Judima 2022 Gamusa 2024 Majuli mask making culture plus manuscript paintings of Majuli আৰু ঢেৰ বড়ো আইটেমছে পাইছিলে GI tags ঠিক আছে তো এইখিনি আছিলে আমাৰ ইম্পৰ্টেণ্ট GI tags ইয়াৰ ৱাইজ এৰেঞ্জ কৰিব দি থাকে এক্সামত এইবোৰ এইখিনি মানে APSC লেভেলৰ এক্সামছৰ অলপ ফেভৰেট টাইপৰ এৰিয়াজ হৈ যায় গম পাইছা জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন টেক্স ইণ্ডিয়াৰ প্ৰথম GI tag কি হয় ইণ্ডিয়াৰ ফাৰ্ষ্ট GI tag which is India's first GI tag ইণ্ডিয়াৰ ফাৰ্ষ্ট GI tag অসমৰটো ফাৰ্ষ্ট হৈ গ'ল তোমাৰ মুগা চিল্ক ঠিক আছে তোমালোকে মোক ক'বা আচ্ছা এটা বস্তু মই কৈ দিওঁ তোমালোকক চি when I talk about মুগা চিল্ক এটা বস্তু মই কৈ দিওঁ চি Kautilya in his book Arthashastra has mentioned about a place named as Suvarna Kudiaka and Suvarna Kudiaka place নহয় এটা অবজেক্টৰ বিষয়ে কৈছিলে Suvarna Kudiaka is nothing but
দ্য মুগা চিল্ক গোল্ডেন ক্লথিং গোল্ডেন ফাইবাৰ্ছৰ কথা পাতিছিলে কটিলিয়াই নিজৰ অৰ্থশাস্ত্ৰত ঠিক আছে মনত ৰাখিবা এইটো বহুত ভালকৈ অ'কে নেক্সট আমাৰ কাৰেণ্ট এফেয়াৰ হৈ গ'ল দ্য ট্ৰিটি অফ ইয়াণ্ডাবু এইটো মোৰ হিষ্ট্ৰী ক্লাছৰ এটা স্ক্ৰীনশ্বট হয় ঠিক আছে চি ট্ৰিটি অফ ইয়াণ্ডাবু 200 বছৰ হৈ গ'ল সেইটো কাৰণে নিউজত আছে ৰাইট চি ইট ৱাজ এ পিচ ট্ৰিটি বিটুইন দ্য ইংলিছৰ ৰিপ্ৰেজেণ্ট কোনে কৰিছিলে জেনেৰেল আৰ্চিবেল্ড কেম্বেল মনত ৰাখিবা এইটো ডাইৰেক্ট দিব পাৰে and the Burmese King Bajido ঠিক আছে how many articles are there are 11 articles okay see treaty কি লিখা আছিল এই treaty লিখা আছিল article 2 of the treaty states that his majesty king of Ava renounce কৰা মানে এৰি দিয়া all claims upon and will abstain from all future interference with Assam and its dependencies ঠিক আছে এই ট্ৰিটিখনত তুমি চাবা এটা বস্তু কৈছিল ইন কেছ অফ মণিপুৰ দে ৰেকগনাইজ গম্ভীৰ সিং বাট দেৰ ৱাজ ন' এচুৰেঞ্চ দেট দে এইটো নালাগে চি মণিপুৰ কাছাৰ আৰু জয়ন্তীয়া ৰজাক নিজৰ আগৰ পজিশ্যনত বহিবলৈ পাৰ্মিশ্যন দিয়া হৈছিলে এক্সেপ্ট আছাম অসমৰ ৰজাক সেই পাৰ্মিশ্যনটো দিয়া হোৱা নাছিলে মানে দেৰ ৱাজ এ ভইড এটা ভইড থাকি গৈছিলে ভেকিউম এটা থাকি গৈছিলে মানে ট্ৰিটি অফ ইয়াণ্ডাবুত অসমৰ ৰজা কোন হ'ব সেই বস্তুটো মেনশ্যন কৰাই নাছিলে চ' অট'মেটিকেলি সেই ভইডটোত সেই স্পেচটোত ব্ৰিটিছসকল আহি বহি গ'ল এণ্ড 1826ৰ পাছত দে ষ্টাৰ্টেড ৰুলিং অভাৰ আছাম গম পাইছা চ' ট্ৰিটি অফ ইয়াণ্ডাবু হৈছিলে তোমাৰ ফেব্ৰুৱাৰী 1826 একজেক্ট ডেটটো আছিলে 24 ফেব্ৰুৱাৰী হ'ব লাগে জাষ্ট চেক দিছ ওৱান্স অ'কে 24 ফেব্ৰুৱাৰীটো চেক কৰিবা বাট ফেব্ৰুৱাৰী 1826ত হৈছিলে এণ্ড এইবাৰ 2026 হৈ গ'ল ঠিক আছে চ' এইটো বস্তু মনত ৰাখিবা বহুত ভালকৈ আৰু মনত ৰাখিবা ট্ৰিটি অফ ইয়াণ্ডাবু কাৰ পাছত হৈছিলে আফটাৰ দ্য ফাৰ্ষ্ট বাৰ্মিজ ৱাৰ এংলো বাৰ্মিজ ৱাৰ ঠিক আছে এংলো বাৰ্মিজ ৱাৰত তুমি চাবা বাৰ্মিজসকলৰ এজন মিলিটাৰী জেনেৰেলৰ নাম আছিলে মহাবান্দুলা ৱাজ ওৱান মিলিটাৰী জেনেৰেল অফ দ্য বাৰ্মিজ ঠিক আছে য়েছ এণ্ড তাৰ পাছত কোন আছিলে তাৰপিছত আমি গমেই পাইছোঁ যে ডেভিড স্কট চি এনচিয়েণ্ট মই তোমাক জাষ্ট এটা ডিভিজন দি দিওঁ ইয়াত চিন্স ইট উইল বি হেল্পফুল ফৰ ইউ গাইজ ইফ ইউ হেভ নট ষ্টাডিড মডাৰ্ণ আছাম হিষ্ট্ৰী এটা জাষ্ট মাইনৰ ডিভিজন দি দিওঁ মডাৰ্ণ আছাম হিষ্ট্ৰী গোটেইখন কেনেকৈ পঢ়িবা এটা ফ্ল' চাৰ্ট দি দিম ফ'ল' ডেট ফ্ল' চাৰ্ট আৰু ইউ গাইজ কেন মাক আপ বা ৰিমেম্বাৰ দ্য ফেক্টছ তো গোটেই মডাৰ্ণ আছাম হিষ্ট্ৰী 1826ৰ পৰা 1947লৈকে থাকে ঠিক আছে ইয়াৰ লগত তোমালোকে এটা প্ৰি পঢ়ি ল'বা 1765ৰ পৰা 1826ৰ পাৰ্টটো পঢ়ি ল'বা গম পাইছা ইয়াত কি পৰে গম পোৱা নে ফাৰ্ষ্ট ব্ৰিটিছ আহিছিলে শিৱসিংহৰ কোৰ্টত গুডিম বিল দিস্তিৰ বিল মিস্তিৰ বিল ওৱান অফ দেম ৱাজ জেমছ মিল ঠিক আছে তাৰপিছত আহিলে হিউ বেল ডেভিড কিলিকান কেপ্টেইন ৱেলছ কমাৰ্চিয়েল ট্ৰিটি চব ইয়াত পৰে ঠিক আছে তাৰ পাছত চাবা এই গোটেই যিটো মেইন মেজৰ মানে মডাৰ্ণ আছাম হিষ্ট্ৰী হয় সেই দুটা পাৰ্টত ভাগ কৰিবা এটা হৈ গ'ল কোম্পানী ৰুল ফ্ৰম 1826 to 1857 ইয়াত তিনিজনৰ বিষয়ে পঢ়িবা এনাফ হৈ যাব প্ৰথমটো ডেভিড স্কট নেক্সটটো টি.চি. ৰবাৰ্টছন তাৰ নেক্সটটো হৈ যাব তোমাৰ ফ্ৰান্সিছ জেনকিন্স বাছ কোম্পানী ৰুল ইমানেই হয় অসমত ঠিক আছে তাৰপিছত আহি যাব ক্ৰাউন ৰুল 1858ৰ পৰা একদম ইণ্ডিপেণ্ডেঞ্চ লাগে 1947 ইয়াত চব পঢ়িবা পলিটিকেল অৰ্গেনাইজেশ্যন পঢ়িবা ঠিক আছে পিছ এণ্ড ৰিভল্টছ পঢ়িবা পাৰ্টিশ্যন অফ বেংগল পঢ়িবা নন কপাৰেশ্যন মুভমেণ্ট পঢ়িবা চিভিল ডিছঅবিডিয়েঞ্চ মুভমেণ্ট পঢ়িবা আৰু তাৰ মাজত হোৱা ইভেণ্টছখিনি পঢ়িবা যেনেকৈ গুৱাহাটীত পাণ্ডু ছেশ্যন হৈছিলে হিন্দু মহাসভা ছেশ্যন হৈছিলে সেই গোটেইখিনি দেন ষ্টাডি এবাউট গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক 1935 তাৰপাছত ইয়াৰ ফাৰ্ষ্ট কেবিনেট মহম্মদ ছাদুল্লাহ ফাৰ্ষ্ট কেবিনেট বড়োলৈ কেবিনেট ঠিক আছে দেন ইণ্ডিপেণ্ডেঞ্চ দিছ ইজ ইয়ৰ এণ্টায়াৰ মডাৰ্ণ আছাম হিষ্ট্ৰী এইটো কৰি ল'বা মডাৰ্ণ আছাম হিষ্ট্ৰী খতম হৈ যাব মানে তোমালোকে ঘঁহাই পঢ়ি থাকিব নালাগে মানে জাষ্ট এই ফ্ল' চাৰ্ট ফ'ল' কৰি পঢ়িবা হৈ যাব ডেভিড স্কট টাইমত কি হৈছিলে টি.চি. ৰবাৰ্টছন টাইমত কি হৈছিলে জেনকিন্স টাইমত কি হৈছিলে খতম বাছ সিমানে অ'কে How many articles are there in the Treaty of Yandabu? 11 articles. We have one additional article. So making it 12, but technically 11. ঠিক আছে
আচ্ছা, along with this মই এটা তোমালোকক ৱাৰ্নিং দি দিব বিচাৰোঁ। ফাৰ্ষ্ট এংলো বাৰ্মিজ ৱাৰৰ বিষয়ে চবেই জানে, তোমালোকে পঢ়িবা ছেকেণ্ড এণ্ড থাৰ্ড এংলো বাৰ্মিজ ৱাৰ, যিটো বিষয়ে কোনো নপঢ়ে। ফাইন, go through the second and the third Anglo-Burmese war. হ'ব? Yes. Next topic. আমি অলপ কুইক মুভ কৰোঁ। 5 railway stations in the Northeast Frontier Railways got FSSAI AI's Eat Right Station tag. 5 railway stations under the Northeast Frontier Railway have been awarded the prestigious Eat Right Station certification by the Food Safety and Standards Authority of India. Eto Food Safety Authority hoy, tumi sobor dekha ami jodi kiba eta packet kinu edible, if you buy anything edible, jodi packet chau packet ot FSSAI mark thake, FSSAI mark na thakile to eto mane approve no hoy, like amar karone safe etue hoy je ami et sai lo je FSSAI certification tat thakibo lage, ঠিক আছে। লোকেল একদম আমাৰ লোকেল প্ৰডাক্টছ কথা কোৱা নাই, যিখিনি প্ৰডাক্টছ অল ওভাৰ ইণ্ডিয়া চাৰ্কুলেট হয়, ঠিক আছে। যেনেকৈ লোকেল প্ৰডাক্ট এটা কথা মই আমাৰ ষ্টুডেণ্টৰে ক'ব পাৰিম, তেওঁলোকৰে মনজিত প্ৰডাক্টছ গোটেই লখিমপুৰত, নৰ্থ লখিমপুৰত ফেমাছ হয়, আমি নিমকি খাই থাকোঁ, খুৰমা খাই থাকোঁ, ৰাইট? য়েছ। কোনখিনি ষ্টেচন যে পাইছিলে সেই চাৰ্টিফিকেশ্যন? ডিমাপুৰ, আলিপুৰদুৱাৰ, কোকৰাঝাৰ, গোলকগঞ্জ এণ্ড নিউমল জাংচন, ঠিক আছে। Eat Right Station কি হয় ইনিচিয়েটিভ? This certification is a flagship initiative under the Eat Right India movement launched by FSSAI in 2018. Key promote kore, it promotes safe and hygienic food practices at railway stations, compliance with food safety regulations, availability of nutrition and sustainable food options. Bas food logot jorito hoy ase. Kunkhini railway stations hoy? Dimapur, Alipurduar, Kukurajhar, Golakganj, New Mall Junction under the Northeast Frontier Railway Stations, ঠিক আছে। Railways under পাইছে। MCQ time. Correct সুধিছে। It was launched by the, correct, it focuses only on increasing food production in India. Wrong. The Eat Right Station certification promotes hygienic food practices at railway stations. Correct. 1 and 3 is the correct answer. ঠিক আছে? Yes. পটাপট তুমি পাৰ কৰোঁ। আচ্ছা, এখন কিতাপ, সি বুকছ এণ্ড অথৰ্ছ আহি থাকে ন, সেইকাৰণে মই কভাৰ কৰিছোঁ। There is a very famous book written on the Stillwell Road. This is the Stillwell Road চোৱা। World War II টাইমৰ এটা ৰোড হয় তিনিচুকীয়া ডিষ্ট্ৰিক্টত, বিকজ আমি গম পাইছিলোঁ যে এক্সিছ ফৰ্চেছ কেনেকৈ আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়াত সোমাই আহিছিলে থ্ৰু বাৰ্মা, ৰাইট? তাৰপিছত বেটল অফ কোহিমা হৈছিলে, ৰিমেম্বাৰ বেটল অফ কোহিমা? সি ব্ৰিটিছ গভৰ্ণমেণ্টে, ব্ৰিটিছ এম্পায়াৰে নিজৰ হিষ্ট্ৰীত মন কৰিবা হা, ৰিমেম্বাৰ বেটল অফ ৱাটাৰলু, নেপলিয়নৰ এগেইনষ্টত যিটো হৈছিলে, বেটল অফ ৱাটাৰলুৰ লগে লগে বেটল অফ কোহিমাকো ৰাখে। মানে বেটল অফ ৱাটাৰলু এণ্ড বেটল অফ কোহিমা are considered to be British Empire's some of the most fiercest battles. গম পাইছা? তো লেডোলাম বুলি এখন কিতাপ লিখিছে on the Stillwell Road. Ledolam is a well-known historical fictional novel in Assamese by the author Juri Borgohain hoy de, Juri Borgohain, set against the historical backdrop of the construction of the Stillwell Road during the Second World War. The book explores the socio-political and human impacts of this era. ঠিক আছে? It must be a very good book to read, right? বহুত ভাল হ'ব চাই কিতাপখন পঢ়িবলৈ, মানে এক্সাম শেষ হৈ লওক চবৰে, মই ছাজেষ্ট কৰিম তোমালোকে এখন কিতাপ পঢ়িবা, ঠিক আছে। এণ্ড ইউ অলছ' ৰিড ক্ৰিমছন স্প্ৰিং অলছ', ক্ৰিমছন স্প্ৰিংখনো পঢ়িবা। এইবাৰ সাহিত্য একাডেমি পাইছে ন, সেইখনো বাৰে বাৰে কৈ আছোঁ, বিকজ তাৰ মানে মই কিয় কৈ আছোঁ, বিকজ তাৰ পৰা তোমালোকে বহুত আইডিয়া পাবা মেইনছত লিখিবলৈ। ইফ ইউ ষ্টাডি দেট বুক, মেইনছত তোমালোকে কণ্টেণ্ট পাবা লিখিবলৈ। চি জেনেৰেলি কি হয়, মেইনছত আমি অকল এটা লেন্স দি চাই থাকোঁ, সেইকাৰণে আমাৰ আনচাৰটো কি হয়, বহুত নেৰ' ডাউন কৰি আমাৰ আনচাৰটো লিখোঁ। বা যদি বিভিন্ন ধৰণৰ কিতাপ পঢ়া হয় ন, তোমাৰ হলিষ্টিক পইণ্ট অফ ভিউ বা মানে কি ক'ম, ডাইভাৰ্ছ থিংকিং কৰা কেপাচিটি ডেভেলপ হৈ যায়, বিকজ তুমি বেলেগ বেলেগ অথাৰৰ পইণ্ট অফ ভিউৰ পৰা এটা ইভেণ্টক অবজাৰ্ভ কৰাৰ এবিলিটি পাই যোৱা। যেতিয়া এনেকুৱা ধৰণৰ কিতাপ পঢ়া, নন ফিকশ্যনেল বুক যেতিয়া পঢ়া, মেইনছত বহুত হেল্প হয়, ঠিক আছে। MCQ time.
মানে কিতাপখন কাৰ এংগল দি পোৰ্ট্ৰে কৰিছে জুৰি বৰগোহাঁয়ে গম পোৱা নে প্ৰটাগনিষ্ট মানে কি মেইন ক্যাৰেক্টাৰ মেইন হিৰো বা মেইন পাৰ্সন অফ দ্য ফিল্ম প্ৰটাগনিষ্ট এন্টাগনিষ্ট বুলি ক'লে ভিলেন মেইন ভিলেন কি হয় আনসাৰটো জৰ্জ এ ব্ল্যাক আমেৰিকান ঠিক আছে এ ব্ল্যাক আমেৰিকান জৰ্জ ইজ দ্য মেইন protagonist of this book এটো মনত ৰাখিবা দিব পাৰে ঠিক আছে নেক্সট টপিক গোহাঁয়ে উলিওৱা মেলা the 343rd edition of the Mayongar Gohpur উলিওৱা মেলা organized by the people of this area as per tradition and the direction of the ceremonial king of Mayong at 3 different places namely Hatimuria Bamun Gohai Than okay এখন এটা this was a mela okay Morigaon district হৈছিল এটো মেলা and when contacted the old people of the area said that the ancient melas were organized probably in the later part of the 17th century later part of 17th century raja কোন আছিল later part of the 17th century raja আছিল ahom king কোন আছিল later part of 17th century তে হৰাইঘাটৰ যুদ্ধ হৈছে পলিটিক্যাল ইনস্টেবিলিটিও আহিছে তোমাৰ কি কয় দেবেৰা আটন বুঢ়া গোহাঁই লালুক চলা বৰফুকন আৰু এইখিনি মানুহ নাইকিয়া হোৱাৰ পাছতে গদাধৰ সিংহ ৰাজত্ব কৰিবলৈ ষ্টাৰ্ট কৰিছে মানে সেঞ্চুৰী 17th century শেষ হৈছে গদাধৰ সিংহৰ ৰেইনৰ লগত 1696 ঠিক আছে Mayong village is situated in which of the following districts Morigaon simple next topic mission Senehjori important হয় এটো ঠিক আছে the union minister for development of northeast region that is M donor Shri Jyotiraditya M Scindia together with the honorable chief minister of Assam launched the mission Senehjori Assam Muga Silk USP okay so Muga Silk ko kotha already kolu that it is the very first GI tag of Assam 2007 ঠিক আছে The mission adopts a cluster-based approach covering major Muga silk producing districts including Jorhat, Shibosagar, Lakhimpur, Dhemaji, Dibrugarh, Tinsukia, Majuli and Hualkusi. ঠিক আছে? Hualkusi কি বুলি কোৱা হয়? কি আসাম বুলি কোৱা হয়? It is known as the Manchester of Assam. ঠিক আছে? তাত হেনু কয় যে তাত বাহিৰত যিখিনি কাপোৰৰ দাম 80,000 90,000 হয় তাত 40,000 পাই যায় বুলি কয় 30-40,000 পাই যায় বুলি কয় বিকজ ডাইৰেক্ট তুমি ফ্যাক্টৰি পা লৈ আহিছা গৈ প্ৰডাকশন জায়গা পা তুমি বস্তু লৈ আহিছা উঠাই ঠিক আছে MCQ টাইম কাৰেক্ট হৈ দিছে হা কাৰেক্ট হৈ দিছে read the question very properly মই সদায় কওঁ question to বহুত ভালকে পঢ়া your responsibility reading the question very properly কি হ'ব answer why only second to the মই অলপ আগত কলো এতিয়া কটেলিয়া mentioned about Kamrup's golden sigil other শাস্ত্ৰটো কাৰেক্টে হয় হিষ্ট্ৰি কোশ্চেন হয় এটো কাৰেক্ট হয় প্ৰথমটো কাৰেক্ট হয় নহয় অকল মুগা পাট আৰু এৰি নহয় কিন্তু মিশন Senehjori is only related to muga not part and eri গম পাইছা হেতু কাৰণে only 2 is the correct answer here 1 is not correct ঠিক আছে regarding mission Senehjori regarding mission Senehjori eto actually মোৰ অকমান টাইপিং এটো হৈ গল যে রিগার্ডিং মানে কনসিডার ফলোইং স্টেটমেন্টস হ'ব লাগিছিল অকল জাস্ট ইমানটো হ'ব লাগিছিল মিশন Senehjori ইয়াত হ'ব লাগিছিল actually গম পাইছা মিশন Senehjori is মানে প্ৰমোটিং এটো সি এনেও তোমালোকে গম পাবা যে মিশন Senehjori মুগা সিল্কৰ প্ৰডাকশনৰ কথা কয় তো এই স্টেটমেন্টটো ইনডাইৰেক্টলি ক'ব গলে মিশন Senehjori লগত কোবাত নহলে কোবাত তুমি লিংক কৰিব পাৰা তো কমপ্লিটলি কোশ্চেনটো ভুল বুলিও ক'ব নোৱাৰা গম পাইছা
Yes. The next topic, Uniform Civil Code in Assam. ঠিক আছে? আচ্ছা, Uniform Civil Code বুলি ক'লে কি বুজি পোৱা? What do you understand by Uniform Civil Code? UCC definition কি হয়? What is UCC? Personal laws. আমাৰ ইণ্ডিয়ানছৰ যিখিনি পাৰ্চনেল লছ হয়, সেই পাৰ্চনেল লছৰ ৰিগাৰ্ডিং এটা চাৰ্টেন কোড বা চাৰ্টেন set of rules থাকিব লাগে, সেইটোকে ইনক্লুডিং মানে প্ৰপাৰ্টি ইনহেৰিটেঞ্চ সব গোটেইখিনি, সেই কোডটোকে কি বুলি কয়? ইউনিফৰ্ম চিভিল কোড বুলি কয়. See, the government of Assam has introduced the Uniform Civil Code Bill 2026 in the State Assembly. Assam became the third state in India to table a uniform civil code bill following Uttarakhand and Gujarat. ঠিক আছে? Article 44 contained in part 4 of the constitution says that the state shall endeavor to secure for the citizens a uniform civil code throughout the territory of India. মানে কি? It is mentioned in the DPSP. ঠিক আছে? DPSP article 44 ত আমি ইউনিফৰ্ম চিভিল কোডৰ কথা বিচাৰি পাওঁ. ওকে? Provisions কি হয়? What are the provisions of the Uniform Civil Code? আমি অলৰেডি ডিছকাছ কৰিছিলোঁ চাগে ইউনিফৰ্ম চিভিল কোডৰ কথা লাষ্ট ৰিৱাইণ্ড ছিৰিজত অলপ. See, ban on polygamy and bigamy. The bill mandates monogamy for all residents under its ambit. Monogamy বুলি ক'লে, mono বুলি ক'লে one. ঠিক আছে? See, ইউনিফৰ্ম চিভিল কোডৰ ওপৰত কুৱেশ্যন কেনেকুৱা ধৰণৰ ফৰ্ম হ'ব পাৰে? You might be getting some terms. Polygamy বুলি ক'লে marrying more than one partners. Polyandry কি বুজি পোৱা? What is polyandry? What is polygamy to পঢ়িলা? Polyandry বুলি ক'লে কি বুজি পোৱা? Bigamy কি হয়? এইখিনি words কি হয়? সেই words খিনি লাগিব গম পাইছা? See, মনত ৰাখিবা, bigamy and polygamy would attract punishment under the Bharatiya Nyaya Sanhita 2023. Existing polygamous marriages solemnized before enforcement of the law would remain legally protected. মানে কি? এই ক্লজটো কি বুজি পালা? যে existing polygamous marriages solemnized before enforcement of the law would remain legally protected. সেইখিনি চলি থাকিব. মানে মই পঢ়াইছোঁ তোমাক নো এক্স পোষ্ট ফেক্টৰ ল পঢ়াইছিলোঁ নাই? সেইটোৱে এই বস্তুটোৱে হয়. বুজি পাইছা? মানে কেনেকুৱা? চি, যদি কোনোবাই ছাপ'জ মাল্টিপল পাৰ্টনাৰ্ছ বিয়া পাতিলে লাষ্ট ইয়েৰ, তো সেই বস্তুটো লিগেল থাকিব. বাট এইখন এক্ট হৈ যোৱাৰ পাছত যদি কোনোবা পাতে, দেট উইল বি ইললিগেল. দেট ইজ দ্য থিং. ইউনিফৰ্ম মেৰেজ এজ, দ্য মিনিমাম এজ ইজ ফিক্সড এট 21 years ফৰ মেন, 18 years ফৰ উইমেন. ঠিক আছে? এটা বস্তু তোমালোকে জানানে? 21 years আগতে ভোটিং এজো আছিলে টিল 1988. 1989ৰ পাছত এটা এমেণ্ডমেণ্ট এক্ট পাছ হৈছিলে, তাৰ পাছত ভোটিং এজটো কমাই দিয়া হৈছিলে, 18 years কৰি দিয়া হৈছিলে. এণ্ড ৰেছপনচিবিলিটি বাঢ়ি গৈছিলে ইলেকশ্যন কমিশ্যনৰ কাৰণে. তাত দুটা ইলেকশ্যন কমিশ্যনাৰ্ছো এপইণ্ট কৰা হৈছিলে. এণ্ড আজিৰ দিনত ইট হেজ 3 মানে চেয়াৰপাৰ্চনছ. ঠিক আছে? Registration of all marriages and divorces would become compulsory and couples must submit a marriage memorandum within 60 days. Remember this 60 days of marriage. Non-registration may attract penalties and fine. মনত ৰাখিবা. আৰু এখন বিল ক'ত নাখাতে গম পোৱা নে? দিছ আৰু এটা বস্তু চাই লোৱা. Regulation of live-in relationships. Registration of live-in relationships within 1 month has been made mandatory, and children born from such relationships would be considered legitimate. মানে কি? legitimate বুলি ক'লে কি? approved by the law. ঠিক আছে? Deserted partners would have legal rights to claim maintenance. The bill standardizes divorce grounds such as cruelty, desertion, mutual consent. Okay? এখন বিল ক'ত নাখাতে? 6 scheduled areasত এখন বিল এপ্লাই নহয়. সেইটো মনত ৰাখিবা. Scheduled tribes. Gender equal inheritance. The bill establishes equal inheritance rights for spouses, children, and parents. Okay?
The bill prescribes punishment for child marriage and marriages conducted without valid consent. Next, the bill excludes scheduled tribes from its purview in order to protect customary practices and constitutional safeguards available to tribal communities. ठीक है हिमाने MCQ time. Here one answer. Uniform Civil Code forms a part of which of the following types of DPSPs? Socialist, Gandhian, Liberal Intellectual, DPSPs outside of part 4. It is Liberal Intellectual. ঠিক আছে সি DPSP সৰা এই তিনটা মাজত আমি পঢ়ি থাকোঁ বাট এট ডিও এটা আছে গম পাইছা আউটসাইড অফ পাৰ্ট 4 কি আছে গম পোৱা নে প্ৰমোশ্যন অফ এডুকেশ্যন ইন মাদাৰ টাং ঠিক আছে প্ৰমোশ্যন অফ হিন্দী সেইখিনি সব আউটসাইড মানে পাৰ্ট 4ত পৰে এইখিনি ইভেন ফাণ্ডামেণ্টেল ৰাইটছো আছে ফাণ্ডামেণ্টেল ৰাইটছ নহয় ৰাইটছ আউটসাইড অফ পাৰ্ট 3ও আছে এটা হৈ গ'ল কি এটা আছিলে তোমাৰ ৰাইট টু প্ৰপাৰ্টি আৰ্টিকল 300A তাৰ আগত আছিলে তোমাৰ টেক্সেছৰ কথা পাতে 265 আৰ্টিকল এটা আছিলে তোমাৰ আৰ্টিকল 301 স্পীক্স এবাউট ট্ৰেড এণ্ড কমাৰ্চ উইদিন দ্য কাণ্ট্ৰি এটা আছিলে তোমাৰ 326 টু আই এম ফৰগেটিং লিটল বিট আৰ্টিকল 326 টু ৰাইটছ আউটসাইড অফ পাৰ্ট 3 পাৰ্ট হয় ইউনিভাৰ্চেল এডাল্ট সাফাৰেজ 326 okay next topic Assamese film Akuti world premiere at New York Indian Film Festival Akuti New York Film Festival play kora hoisile the film marks the directional debut of Snigdha P Roy okay so Snigdha Roy directional debut hoy debut boli kole mane introduce kora ba notun ke aha বেষ্ট চাইল্ড এক্টৰ পাইছে কবিশ মহন্তই পাইছে বেষ্ট চাইল্ড এক্টৰ ঠিক আছে আৰু এটো চাই লবা তোমালোকে যে এখন মুভিয়ে কি এক্সপ্লোৰ কৰে ইট এক্সপ্লোৰছ দ্য ইমোশনাল জাৰ্নি অফ এ 8-year-old গাৰ্ল হন্টেড বাই হার মাদাৰ্স লছ তো মুভিৰ থিমটো এটো হয় ঠিক আছে দ্যাট ইজ দ্য থিং দ্যাট ইউ নিড টু ৰিমেম্বৰ Correct hodise moi koi disu Snigdha P Roy's Assamese debut feature film correct it explores the emotional journey of an 8-year-old girl Lokhi correct thik ase Rupamani Gaur first Assamese women to climb Mount Everest in a historic achievement for women in adventure sports Assam based mountaineer Rupamani Gaur has scripted history she became the first woman from Assam to climb the world's highest peak as a part of the historic all women team ঠিক আছে তেওঁ গৈছিলে ITBP লগত ITBP এটা all women team আছিলে হে all women teamৰ লগত তেওঁ গৈছিলে ঠিক আছে okay again MCQ correct hodise Rupamani Gaur was a part of the ITBP expedition team that successfully conquered the Everest correct it was an all women expedition team etu correct fine molo quick goisu ekhini topics Padma Dori initiative কাৰ লগত হৈছিলে সোৱা সি এখন ইনিশিয়েটিভ এডি সিল্কৰ কাৰণে হয় ঠিক আছে Padma Dori initiative was an initiative between the Ahimsa silk of Northeast India এডি সিল্কক Ahimsa silk বুলি কয় with the rich Chanderi weaving heritage of Madhya Pradesh Chanderi weaving heritage of Madhya Pradeshৰ লগত লিংক কৰা হৈছে মনত ৰাখিবা লিখি লবা পাৰিলে Padma Dori initiative Madhya Pradesh and Assam ঠিক আছে এডি সিল্ক with Chanderi weaving heritage of Madhya Pradesh okay remember this initiative very very properly ঠিক আছে MCQ time the Padma Dori initiative is launched with Assam and which of the following states it is Madhya Pradesh ঠিক আছে Joram
আনিয়া এইটো একচুৱেলি নৰ্থ ইষ্টত হ'ব লাগিছিলে এইটো আকৌ এগেইন ভুলতে ইয়াত আহি গ'ল নৰ্থ ইষ্টৰ এটা ছেকশ্যন বনাই ৰাখিছোঁ তাত এইটো এড হ'ব লাগিছিলে একচুৱেলি Joram Ania, the first person from Northeast India to get appointed in the Niti Aayog. Full-time membership paise theo. Prime Minister Narendra Modi approved the appointment of Dr. Joram Ania as a full-time member of Niti Aayog. She became the first person from Arunachal Pradesh and the first person from Northeast to hold this position in India's policy think tank. ঠিক আছে এটো বহুত ইম্পৰ্টেন্ট এটা কারেন্ট অ্যাফেয়ার যেটো হৈছিল আছিল ঠিক আছে নীতি আয়োগৰ কথা ক'বলৈ গ'লে it was established in the year 2015 it replaced the planning commission okay the prime minister is the chairperson of Niti Aayog ঠিক আছে yes MCQ time Joram Ania recently seen in news became the first woman from Northeast India to be appointed as a full-time member of which institution Niti Aayog Dark sky parks in Kaziranga, Manas and Dima Hasao. Assam is preparing to join the global dark sky movement by proposing certified dark sky parks or reserves to curb light pollution, promote astrotourism and safeguard nocturnal buli kole ki buji pa nocturnal biodiversity nocturnal creatures dark sky kotha koisu nocturnal creatures buli kole automatically hekhini creatures jikhini rati ulay simple bostukhini nocturnal night bostukhini etue mane tumar yata tumaloge common sense lagabo lage but you have to use your logic okay the initiative has received in principal cabinet so kot ase swa Kaziranga Manas and Dima Hasao tinta candidate ase for dark sky parks Kaziranga Manas and Dima Hasao okay Dark sky park is a protected area where artificial lighting is strictly regulated to preserve natural night conditions. ঠিক আছে তো কি করা হবো সোয়া কি করা হবো use of shielded downward focused lighting low radiance and minimal artificial illumination artificial বস্তু একো না থাকিব sky খন clear হ'ব লাগে মানে যেনেকৈ আজি পৰা মানে ইলেক্ট্ৰিচিটি ইনভেন্ট হোৱা আগত যেটো কন্ডিশনস আছিল এটা তো আর্টিফিশিয়াল লাইটিং একো নাছিলে তো সব ন্যাচারাল লাইটিং এ থাকে তেতিয়া স্কাইটো বহুত বেলেগ আছিল আজি দিনত স্কাই এটমসফিয়াৰটো বহুত বেলেগ হয় নাইট এটমসফিয়াৰটো গম পাইছা বিকজ অফ দ্য আর্টিফিশিয়াল লাইটিং তোমালোকে নিজে চোৱা সাৰ্কাছৰ লাইটিংটো কিমান ওপৰলৈ যায় আগতে সৰু থাকোতে মন কৰিছা নাই সাৰ্কাছ লাইটিং আহে ন এনেকে যেতিয়া একদম আমি দেখা পাওঁ সাৰ্কাছ আহিছে তো এইখিনি সব আর্টিফিশিয়াল লাইটিংয়ে হয় ওৱান এক্সাম্পল দিছোঁ মই এটা ঠিক আছে এটু চাই লবা ইন্ডিয়াস ফার্স্ট ডার্ক স্কাই পার্ক কি হয় পেঞ্চ টাইগার রিজার্ভ মহারাষ্ট্র ঠিক আছে ইন্ডিয়াস ফার্স্ট ডার্ক স্কাই পার্ক হইছে পেঞ্চ টাইগার রিজার্ভ ঠিক আছে মনত রাখিবা বহুত ভালকে এটু ওকে ইন দা ওয়েস্টার্ন ঘাটস পেঞ্চ টাইগার রিজার্ভ মহারাষ্ট্র ঠিক আছে MCQ টাইম আমি কুইকলি যাও এখানে টপিকস কারেক্ট হদিছে A. They aim to reduce artificial light pollution. Correct. Certification is provided by Dark Sky International. Correct. The primary aim is to objective is to increase urban lighting infrastructure. Incorrect. Urban lighting no hoy natural lighting promote kora to aim hoy. Conserved economy. Koon ahi ase etia? Okhomot koon ahi ase? GNR Guns and Roses ahi ase last year কোন আহি গল Post Malone ahi gol ঠিক আছে so that is regarding the conserved economy of Assam is projected as a conserved hub of Northeast India ঠিক আছে তো বেসিক্যালি ইয়াত চাবলৈ গলে কি আছে যে see in a landmark step towards institutionalizing this vision Book My Show, India's leading live entertainment and cultural platform in collaboration with Assam Tourism Development Corporation and EY Parthian. EY ki hoy? What is EY? Ernst & Young. Multinationals or world. EY is one of the big four. Big four hoise tumar EY, aru eta ase Deloitte, eta asile PwC, eta asile sari KPMG. E sarita hoy tumar big four. Etu mane corporate world kotha koisu moi. তাৰে ভিতৰত EY
is one big four. আৰু EY এটা আৰ্টিকেল পাব্লিছ কৰিছিলে অসমৰ কনচাৰ্ট ইকনমিৰ ওপৰত সেই আৰ্টিকেলটোৰ ওপৰত বেছ কৰিয়ে মই এইটো নিউজটো লৈ আহিছোঁ ঠিক আছে চি এইটোৱে হয় আৰ্টিকেলটো দি আছাম ব্লু প্ৰিণ্ট যদি আৰ্টিকেল নাম সোধে তেতিয়া আছাম ব্লু প্ৰিণ্ট টাৰ্ণিং লাইভ মিউজিক ইকনমি ইনটু টুৰিজম মাল্টিপ্লায়াৰ এইটো হয় ৰিপৰ্টটো নাম এইটো EY ৰিপৰ্টটো নাম বাছ সিমানে নেক্সট টপিক RBI report of Assam fastest growing state. RBI কৈছে আসামক fastest growing state বুলি কৈছে. Right? See. RBI's gross state domestic product data at constant prices shows that Assam's economy expanded by 45% in 5 years. Data is very important. 45% between 2020 and 2025. Okay? Remember it very, very properly. Okay? Hey, data to karne mo add korilu eto topic. Only for this data. 45% growth hoise. Jot baki khini states se 30%, 25% tenuka growth dekhaise. Assam a growth dekhaise 45%. A very positive step. This data can be used in your mains also. Thik ase? Yes. Kiman bahile soa? Financial year 2020 Assamor gross domestic product asile tumar 2.4 lakh crore. Financial year 2025 ot 3.5 lakh crore. Okay? 2.4 par 3.5 pai lakh crore. Okay? News ot kyo asile? World Economic Forum ebar. Because the Chief Minister of Assam, he visited the World Economic Forum in Davos. ঠিক আছে For the first time Assam formally participated in the World Economic Forum annual meeting 2026 okay yes the World Economic Forum is a non-profit international organization founded in 1971 মনত ৰাখিবা ইয়াৰ দিব পাৰে because CMA visit কৰিছে তো ইয়াৰ দিব পাৰে CMA visit কৰিছিলে এই বছৰ ফৰ্ম হৈছিল 1971 ত see 1971 ত আৰু এখন কনভেনশন আহিছিলে গম পোৱা নে ইৰানত 1971 ত আৰু এখন কনভেনশন আহিছিলে ইৰানত for wetlands ৰ কাৰণে ইৰান কৈছো মই ইৰানৰ সিটি এখন সিটিৰ নামতে কনভেনশনটোৰ নাম আজিৰ দিনত আছে ৰামসাৰ কনভেনশন 1971 ঠিক আছে 1971 World Economic Forum form হৈছিল ঠিক আছে MCQ time it is Switzerland ঠিক আছে একদম কবলৈ গলে world or one of the most beautiful places ঠিক আছে যাব মন আছে না Switzerland চাকৰি পাব বিচাৰ আছে ন সবৰে থাকে awards and recognitions ইয়াৰ পাছত নৰ্থ ইষ্ট আহিব দেন খতম হৈ যাব ঠিক আছে we are coming to the end মানে শেষ হ'বলৈ হৈছে ভিডিওটো awards and recognitions Uma Chetri receives Virangana Hotihadeni award okay so এটো বস্তু মন কৰিবা যে Hotihadeni কোন আছিল who was Hotihadeni she was the last queen of the Sutia kingdom she jumped off the Chandragiri hills ঠিক আছে yes Rima Das and 11 filmmakers honored in New York. Assamese filmmaker Rima Das received the Excellence in Directing Award from the New York Women in Film and Television for her film Village Rockstars 2. She was among the 11 international filmmakers honored for contribution to cinema. ঠিক আছে Village Rockstars তেওঁৰ সিনেমা হয় ৰিমা দাস ঠিক আছে ৰিমা দাস আৰু এটা সিনেমা বিষয় পঢ়িছিলো আমি এতিয়া কি আছিল Not a Hero yes Assam Nakshatra Award. The Assam Nakshatra Award was conferred on Jadav Payeng, popularly known as the Forest Man of India. He received the award at Tejpur during the 10th foundation anniversary of Assamia Suraksha Manch for his lifelong contribution to environmental conservation and afforestation. Okay, Nakshatra Award diya hoisile ka Jadav Payeng. Forest Man of India boli teok koa hoy. Padma Awards to bikhoye moi at থাকি গৈছিল why because মই already
মোৰ আগৰ যিটো ৰিৱাইণ্ড চিৰিজ আছিলে তাত মই ডিটেইলছত চি whenever you if you want to if নহয় তোমালোকে পদ্মা এৱাৰ্ডছ অসমৰখিনি চাবলৈ তোমালোকে যাবা মোৰ ৰিৱাইণ্ড চিৰিজ নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী যিটো পাৰ্ট আছিলে মই কৰিছিলোঁ তাত যাবা তাত সেই পাৰ্টটোত গ'লে তোমালোকে এই গোটেই পদ্মা চিৰিজৰ ডিছকাশ্যনটো পাই যাবা সেইকাৰণে মই ইয়াত এড নকৰিলোঁ আজি বিকজ অলৰেডি ডিটেইলছত ডিছকাছ কৰা হৈছে অসম বা কোনে পাইছে কিহৰ কাৰণে পাইছে ইভেন মই এইখন ভিডিঅ'ত সেইটো পাৰ্ট তোমালোকে ভালকৈ চাবা ৱাই বিকজ সেইখন পাৰ্টত মই এইখিনি বস্তু কভাৰ কৰিছোঁ থিংছ লাইক যেনেকৈ বাহিৰৰ পৰা ফৰেইন কাণ্ট্ৰিৰ পৰা কোনে কোনে পদ্মা এৱাৰ্ডছ পাইছে হাউ মেনি উইমেন হেভ গট দ্য পদ্মা এৱাৰ্ডছ সেইখিনিও কভাৰ কৰিছোঁ তাত ঠিক আছে বাহিৰৰ কাণ্ট্ৰিৰ পৰা 4জনে পাইছে পষ্টুমাছ কেইজনে পাইছে ঢুকোৱাৰ পাছত কেইজনে পাইছে তাত ইভেন মই পদ্মা বিভূষণৰ এগৰাকী ভায়লিন প্লেয়াৰৰ কথাও মই তোমালোকক পঢ়াইছিলোঁ চাগে ৰাইট ৰাজম এন ৰাজম আছিলে চাগে তেওঁৰ নাম তেওঁ BHU বানাৰস হিন্দু ইউনিভাৰ্চিটি তেওঁ পাৰফৰ্মিং আৰ্টছ ডিপাৰ্টমেণ্টৰ HODও আছিলে তেওঁ ঠিক আছে তাৰপৰা চাই ল'ব আচ্ছা এটা বস্তু সুধোঁ তোমালোকক পদ্মা এৱাৰ্ডছ ৰিপাব্লিক ডে দিনা ঘোষণা কৰা হয় এণ্ড পদ্মা এৱাৰ্ডছৰ লিমিট কিমান হয় এক বছৰত কেইজনক পদ্মা এৱাৰ্ডছ দিব পাৰে ইট ইজ 120 অ'কে ইণ্ডিয়ান পলিটিত এইটো বস্তু পোৱা যায় ইফ ইউ ষ্টাডি ইণ্ডিয়ান পলিটি ফাণ্ডামেণ্টেল ৰাইটছতে পাবা এইটো বিষ্ণু ৰাভা সতীহাদিনিয়ান আজান পীৰ এৱাৰ্ডছ চ' মই কি কৰিম মই PDF টো শ্বেয়াৰ কৰি দিম হা এইখিনি বুজাবলগীয়াটো একো নাই আই উইল শ্বেয়াৰ দ্য PDF ইন ইয়ৰ গ্ৰুপছ এণ্ড ইন দ্য টেলিগ্ৰাম চেনেল ত' তোমালোকে এৱাৰ্ডছখিনি ইয়াৰ পৰা চাই পঢ়ি ল'বা অ'কে এক্সপ্লেইন কৰিবলৈ নাই একো এইখিনি বস্তু জাষ্ট চাই ল'বা বিষ্ণু ৰাভা এৱাৰ্ড পাইছে মানিক বৰবায়ন এণ্ড মধুসূদন দাসে পাইছে সতীহাদিনী এৱাৰ্ড গীতা উপাধ্যায়েও পাইছে আজান পীৰ এৱাৰ্ড পাইছে তোমাৰ শামছুদ্দিন আহমেদে পাইছে বিষ্ণু ৰাভা দিৱস আজি হয় ঠিক আছে আজি 20th জুন হয় Assamese short film Brikhya Boli received recognition at the Indian Panorama International Film Festival Brikhya Boli চাই ল'বা এইখিনি এইটো ইম্পৰ্টেণ্ট হয় দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট Purnima Devi Burman receives the Wayfinder Award. Assam's wildlife biologist, that is Dr. Purnima Devi Burman, was named among the 15 recipients of 2026 Wayfinder Award by National Geographic Society, presented by Kia. Kune disle National Geographic Society disle. Aur teo kihor karone paisile etu award? Obviously for the protection of and the conservation of the greater adjutant stork Hargila. Okay. See, at this point, no. মই এটা বস্তু তোমাক কম at this point তোমালোকে এইটো চাবা ডক্টৰ পূৰ্ণিমা দেৱী বৰ্মনে কোনটো এৱাৰ্ড কোনটো ইয়াৰত পাইছিলে সেইটো এৰেঞ্জ কৰিব দিব পাৰে বিকজ তেওঁ হাৰগিলা কনজাৰভেশ্যনৰ কাৰণে ইমানে এৱাৰ্ড পাইছে 2022 চেম্পিয়নছ অফ দ্য আৰ্থ এৱাৰ্ড পালে আই থিংক 2 years বেক বা এক বছৰ আগত তেওঁ উইটলে গোল্ড এৱাৰ্ড পালে এই বছৰ ৱে ফাইণ্ডাৰ এৱাৰ্ড পাই গ'ল তা এৱাৰ্ডছখিনি এৰেঞ্জ কৰিব দিব পাৰে তোমালোকক তো তেওঁ ইমানে এৱাৰ্ড পাইছে হাৰগিলা কনজাৰভেশ্যনৰ কাৰণে যে হাৰগিলাৰ IUCN ষ্টেটাছে চেঞ্জ হৈ থাকিলে যোৱা বছৰ মে' মাহত লিটাৰেলি কৈছোঁ দেট ইজ এ ফেক্ট গম পাইছা তোমালোকে উইটলে গোল্ড এৱাৰ্ড যেতিয়া তেওঁ পাইছে ইংলেণ্ডত আই থিংক ইংলেণ্ড হ'ব লাগে তাত তোমালোকে তেওঁৰ স্পীচটো চাবা আই হেভ চিন দেট স্পীচ তেওঁ মানে হাৰগিলাৰ এই মুভমেণ্টটোৰ বিষয়ে টাক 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 যিটো মুভমেণ্ট হয় হাৰগিলা যিটো চাউণ্ড কৰে সেই চাউণ্ডটোৰ বিষয়েও তেওঁ কয় মানে সেই ভিডিঅ'টো তোমালোকে জাষ্ট সৰু ক্লিপ এটা আছে সিহঁতৰ ৱেবছাইটত আছে ক্লিপটো তোমালোকে গৈ চাব পাৰা ঠিক আছে নাগালেণ্ড ইউনিভাৰ্চিটিয়ে 5 কেমিষ্টক লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড দিছিলে নট ইম্পৰ্টেণ্ট ষ্টিল মই এড কৰিলোঁ আসাম ষ্টেট ফিল্ম এৱাৰ্ডছ অসমৰ ষ্টেট ফিল্ম এৱাৰ্ডছ The 9th Assam State Film Awards were held on 16 February 2026. Okay, the awards honored Assamese films from 2020 and 2021. Okay, Balconit Bhagwan won the Roop Kumar Jyoti Prasad Agarwala Award for the best film, while Biswajit Bora won the Brojen Borua Award for the best direction in the same film. ঠিক আছে ইয়েছ বেষ্ট ফিল্ম হৈ গ'ল বালকনিত ভগৱান বেষ্ট ডাইৰেকশ্যন হৈছে বিশ্বজিৎ বৰা বেষ্ট চিনেমাটোগ্ৰাফি হৈছে প্ৰদীপ দৈমাৰী ফৰ হেমখোৰ
বেষ্ট এক্টৰ হৈছে হৰিশ খান্না ফৰ বেলকনিত ভগৱান বেষ্ট এক্ট্ৰেছ হৈছে মন্দাকিনী গোস্বামী ফৰ মন্টুৰ মন্ত অ'কে লিষ্টখন চাই ল'বা অফক'ৰ্ছ ষ্টাৰ মাৰ্ক লগাই লোৱা 8খন 8খন 9খন 10খন যিমান ষ্টাৰ মাৰ্ক লগাব পাৰা লগাই লোৱা Kazirang's director Sonali Ghosh has become the first Indian to receive the Kenton Miller Award. ठीक है सर presented by WCPA World Commission on Protected Areas. Okay, it is a biennial award that is given after every 2 years. ठीक है सर তেওঁৰ লগত আৰু কোনে পাইছে সি তেওঁৰ লগত পোৱা মানুহটো ইম্পৰ্টেণ্ট হয় কিন্তু তেওঁৰ লগত কোনে পাইছে ইকুৱাডৰ কাণ্ট্ৰিৰ পৰা কোনে পাইছে ৰোক সাইমন সেভিলা লেৰিয়ে পাইছে ওকে was honored for promoting sustainability through business and environmental initiatives ঠিক আছে মনত থবা বহুত ভালকে আৰু ইয়াত লিষ্ট এটা বনাইছিলো মই I made this list ওকে ইয়াত সি ডাইৰেক্টৰ্ছ আমাৰ যিমান নেশ্যনেল পাৰ্কছ আছে গোটেই নেশ্যনেল পাৰ্কৰ ডাইৰেক্টৰখিন নাম দি দিছিলো বুজিছা বিকজ কাজিৰঙা ডাইৰেক্টৰৰ নামটো আহিলে বাকী ডাইৰেক্টৰৰ নামো আহিব পাৰে match the following deed level match the directors with the national parks of Assam তেতিয়া কি কৰিবা সোণালী ঘোষৰ বিষয়ে জানো কাজিৰঙা ফেমাস হৈ গ'ল বাকীখিনি মানস হৈছে ৰমেশ ঠিক আছে নামেৰী হৈছে পংকজ শৰ্মা ওৰাঙৰ হৈছে প্ৰদীপ্তা বৰুৱা ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক হৈছে মৃদুল কুমাৰ ধৰ বৰ্তমান টাইমত এতিয়া যেতিয়া ভিডিঅ'টো যেতিয়া ৰেকৰ্ড হৈ আছে সেই টাইমত কৈছোঁ ৰায়মনাৰ হৈছে ভানু সিনহা ঠিক আছে শিখনা জলা এতিয়ালৈকে ডাইৰেক্টৰ মানে আমি গম পোৱা নাই ওকে সেইটোৱে MCQ time who is the co-recipient of the Kenton Miller Award along with the director of Kaziranga Sonali Ghosh it is Roque Simon Seville led ঠিক আছে সোনালী সাইমন মনত ৰাখিবা সোনালী সাইমন মনত ৰাখিবা ঠিক আছে awards and recognition Hilpi Harana award etu sai loba Krishnakanta Hendik award saba Gopinar Bodle award saba okay ekhini just sai loba mon explain nokoru ekhini eko nai explain koribole Kalicharan Brahma award saba ebar Kalicharan Brahma award Ramesh Chandra Bhardwaj aru Karendra Basumutariye paise fine এটু কৰাছো MCQ মই সদায় কৈ থাকো কোৱেশ্চনটো ভালকে পঢ়িবা আসাম হিষ্ট্ৰী কোৱেশ্চন হয় এটো Gurudev Kalicharan Brahma wrote a letter to which of the following commission in the interest of the Bodo community on 4th January 1929 in Shillong Sure. Hilton Young Commission. Sure. It is the Indian Statutory Commission, better known as Simon Commission. ঠিক আছে Hunter Commission দুটা আহিছিল এডুকেশন নেক্সট আহিছে জেনেৰেল বাগ ৰিপৰ্ট হিলটন ইয়াং কমিশন RBI ৰেকমেন্ড কৰিছিল ঠিক আছে ৰয়েল কমিশন বুলিও কয় একৱাৰ্ড কমিশন বাজেটৰ ওপৰত আছিল ঠিক আছে यस তেনেকে সো অফিশিয়াল নাম বহুত থাকে যেনেকে ৰাউলাত এক্ট আছলাম ৰাউলাত এক্ট নহয়তো ARC এক্ট হয় Anarchical Revolutionary Crimes Act এটু চাই লবা এটু বহুত ইম্পৰ্টেন্ট হয় উপেন্দ্ৰনাথ ব্ৰহ্মা সোলজাৰ অফ হিউম্যানিটি এৱাৰ্ড এবাৰ পাইছে কোনে গম পোৱানে তাৰানায়া ফাউণ্ডেশ্যনৰ কুইন মাদাৰ অফ ভুটানে পাইছে তেওঁৰ নাম হৈছে গ্যালম আশি দৰ্জি ওয়াংমো ওয়াংচুক তো গ্যালম ওয়াংচুক মনত ৰাখিলে হৈ গল গ্যালম ওয়াংচুক ঠিক আছে she is known as the queen mother of Bhutan ঠিক আছে and she is the founder of the Taranaya Foundation ঠিক আছে okay এখনত কি কি এখন এৱাৰ্ডত কি কি বস্তু পোৱা যায় the award includes a citation
a statue of Bodofa statue দিয়া হয় traditional Bodo artifacts such as Sereja, Aronai and Dhokona and a cash prize of rupees 2 lakhs amount to saba 2 lakh টকা দিয়া হয় ঠিক আছে Taranaya Foundation of vision to ki hoy a happy and a prosperous Bhutan okay when do we celebrate Students Day in Assam 31st March 31st Students Day in Assam ঠিক আছে অসমৰ পৰা শৌৰ্য চক্ৰ কোনে কোনে পালে who received the শৌৰ্য চক্ৰ from Assam এবাৰ দুজনে পাইছে ভাৰ্গৱ কলিতাই পাইছে of the Kumaon regiment ভাৰ্গৱ কলিতা Kumaon regiment of পাইছে next ধ্ৰুৱজ্যোতি দত্তই পাইছে তোমাৰ Assam 33 Assam Rifles so তেওঁলোকৰ regiment দিব পাৰে ধ্ৰুৱজ্যোতি দত্ত from the 33rd Assam Rifles আৰু ভাৰ্গৱ কলিতা from the Kumaon regiment মনত ৰাখিবা বহুত ভালকে ঠিক আছে MCQ time option A are you sure descending order of precedence yes descending order of precedence अशोक चक्र सबसे हाईएस्ट है तीनटार ভিতৰত सबसे हाईएस्ट है अशोक चक्र ओके नेक्स्ट हो गल तुम्हार कीर्ति चक्र लास्ट हो गल तीनटार ভিতৰত शौर्य चक्र ओके अशोक चक्र हाईएस्ट है কি হ'ব আনসাৰটো 1 2 3 মানে এটো যদি ডিসেন্ডিং অর্ডার চোৱা তেতিয়া 3 2 1 ঠিক আছে জাস্ট এই মানে অর্ডারখিনি চাই লবা জাস্ট গো থ্ৰু দ্য অর্ডারস অফ দ্য মিলিটারি অ্যাওয়ার্ডস ঠিক আছে ৰবা মানে এনেকুৱা হয় যে সবচে হাইয়েস্ট টু দিছে তো ডিসেন্ডিং অর্ডার বুলি ক'লে হাইয়েস্ট টু লোৱেষ্ট তো একচুয়ালি হাইয়েস্ট টু লোৱেষ্ট বুলি ক'লে এটো 1 2 3 হ'ব আনসাৰটো 1 2 3 হ'ব আনসাৰটো গম পাইছা মানে হাইয়েস্ট হৈ গ'ল অশোক চক্ৰ তিনটাৰ ভিতৰত দেন হৈ গ'ল তোমাৰ কীৰ্তি চক্ৰ লাষ্টৰ শৌৰ্য চক্ৰ তো শৌৰ্য চক্ৰ পাইছে এবাৰ অসম পায় কোনে কোনে পাইছে ভাৰ্গৱ কলিতা আৰু ধ্ৰুৱজ্যোতি দত্ত ঠিক আছে অসমৰ পৰা নেশ্যনেল পঞ্চায়ত এৱাৰ্ডছ তিনটা গাঁও পঞ্চায়তে পাইছে এবাৰ 3 গাঁও পঞ্চায়তছ মানে ইমান দেৰি হৈ গ'ল মোৰ মাথাও হেং মাৰিব ষ্টাৰ্ট কৰিছে গম পাইছা সো see 3 গাঁও পঞ্চায়তছ have received the national panchayat awards ঠিক আছে তো কোন কোন আছে পঞ্চায়তখিনিৰ নাম চাই লওঁ আমি নিউ নোপম গাঁও পঞ্চায়ত শোণিতপুৰ ডিষ্ট্ৰিক্ট ঠিক আছে নিউ নোপম গাঁও পঞ্চায়ত নেক্সট হুগ্ৰিজান গাঁও পঞ্চায়ত ডিব্ৰুগড় ডিষ্ট্ৰিক্ট নেক্সট হৈছে ঝুমুৰমুৰ গাঁও পঞ্চায়ত নগাঁও ডিষ্ট্ৰিক্ট ঝুমুৰমুৰ গাঁও পঞ্চায়ত নগাঁও ডিষ্ট্ৰিক্ট হুগ্ৰিজান গাঁও পঞ্চায়ত ডিব্ৰুগড় ডিষ্ট্ৰিক্ট এণ্ড নিউ নোপম গাঁও পঞ্চায়ত শোণিতপুৰ ডিষ্ট্ৰিক্ট ঠিক আছে ডান last that is other northeastern states historic agreement between government of India government of Nagaland and NPO okay so এই এগ্ৰিমেণ্টটো কাৰ কাৰ মাজত হৈছিলে হেতু চাবা গম পাইছা কাৰ কাৰ মাজত হৈছিলে এগ্ৰিমেণ্টটো হেতু চাবা গভৰ্নমেণ্ট অফ ইণ্ডিয়া নাগালেণ্ড এণ্ড এনপো কি হয় এনপো ইজ ইষ্টাৰ্ণ নাগালেণ্ড পিপলছ অৰ্গেনাইজেশ্যন এনপো ফাইন এইটো কৰাচোন লাষ্ট ইয়াৰ টাইপৰ হয় অকণমান
371A. ইয়াত অসমৰ আৰ্টিকেল কোনখন বি লাষ্ট ইয়াৰ কুৱেশ্যন হয় 371B is Assam special status. Meningococcal disease. Meningococcal disease actually Meghalayat দেখা পাইছিলে কেইমাহ মানৰ আগত সেইকাৰণে মই এড কৰিছিলোঁ ইয়াত meningococcal disease is basically meningitis. Meningitis কি হয়? What is meningitis? Meningitis বেমাৰটোৰ লগত জড়িত হৈ আছে এইটো ঠিক আছে see inflammation of the brain and spinal cord. Inflammation of the brain and spinal cord toke meningitis disease বুলি কয় not that important just এটা কেছ পাইছিলোঁ মই মেঘালয়ত যে meningococcal disease or এটা কেছ পাইছিলোঁ কাৰণে মই ইয়াত এড কৰিছিলোঁ এইটো ঠিক আছে জাষ্ট ডিজিজটো বিষয়ে চাই ল'বা ইট ইজ দ্য ইনফ্লেমেশ্যন অফ ব্ৰেইন এণ্ড স্পাইনেল কৰ্ড লাইনিং ফাইন Fifth edition of the Rusoma Orange Festival took place in Nagaland. Rusoma Orange Festival. See, A2 orange of karne hoy. Orange economy to orange of karne no hoy kintu. Orange economy pohistan last class ot. Kiho karne asle orange economy. Jeto amar visual entertainment, movies, gote khini orange economy part ot pore. Thik ase? To Rusoma Festival belongs to orange production, cultivation. ঠিক আছে ইন নাগালেণ্ড ওকে মনত ৰাখিবা এইটো Meghalaya becomes the third Indian state to partner with Starlink. Okay, it becomes the third state after Maharashtra and Gujarat to partner with Starlink. Okay, Starlink India. And we have come to the end of today's lecture. Fine? Yes. So মই আকৌ কৈ দিওঁ এটা যিসকলে লাইভ চাই আছা লাইভ চাই থকা মানুহখিনিৰ কাৰণে মই এটা বস্তু কওঁ that is ইমানখিনি টপিকছ আছিলে ওপৰলৈ পাবলৈ বহুত টাইম লাগিছে দেখিছে চ' মই যিমান পাৰোঁ কম্প্ৰিহেনচিভলি কভাৰ কৰিছিলোঁ এইটো বিকজ 6 মান্থছত বহুত ইম্পৰ্টেণ্ট ডেভেলপমেণ্টছ হৈছিলে অসমত এণ্ড নৰ্থ ইষ্টতো ত' আই হোপ তোমালোকে ব্ৰিফ আইডিয়া পালা এণ্ড তোমালোকৰ অকণমান ভালকৈ কভাৰ হ'ল চাগে লাইক 6 মান্থছৰ কাৰেণ্ট এফেয়াৰ্ছ এলং উইথ ভেৰি গুড MCQs অলছ' আই নো অ'কে Yes. So মই আকৌ এবাৰ এনাউন্স কৰি দিওঁ যিসকলে লাইভ চাই আছা অনলাইন চাই আছা ইউটিউবত তোমালোকৰ কাৰণে ৱাৰিয়ৰ মক টেষ্ট চিৰিজটো মই এনাউন্স কৰোঁ যাৰ প্ৰাইচ বৰ্তমান ₹999 হৈ আছে চ' প্লিজ ভিজিট আৱাৰ এপ এণ্ড যিসকলে ল'ব বিচাৰিছা এতিয়াও মক টেষ্ট চিৰিজ বিচাৰি আছা ইউ গাইজ কেন টেক আপ দ্য ৱাৰিয়ৰ মক টেষ্ট চিৰিজ ঠিক আছে আৰু দেৰি নকৰোঁ অ'কে চ' আই এম ৱাইণ্ডিং আপ টুডেজ ছেশ্যন চি ইউ ইন দ্য নেক্সট এণ্ড লাষ্ট ৰিৱাইণ্ড চিৰিজ য'ত মে' আৰু জুনৰ নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল লেভেলৰ কাৰেণ্ট এফেয়াৰ্ছ কভাৰ কৰিম দেন উই উইল বি প্ৰিলিমছ ৰেডি কাৰেণ্ট এফেয়াৰ্ছ ক্ষেত্ৰত প্ৰিলিমছ ৰেডি আমি হৈ যাম ঠিক আছে আই হোপ তোমালোকে ছেশ্যনটো চাই ভাল পালা এণ্ড তোমালোকৰ এই ছেশ্যনটো ইউজফুল হ'ব তোমালোকৰ কাৰণে ইন দ্য আপকামিং APSC প্ৰিলিমছ ঠিক আছে চি ইউ ইন দ্য নেক্সট ক্লাছ থেংক ইউ ছ' মাছ এভৰিৱান বাই বাই